Hello, my dear students. Ki khabar tumalkor? Welcome to the most amazing platform of PW Arts. To tumalkok PW Assamor Arts channel ole swagatam janaisu. To tumalke june PW Assamor Arts channel ole swagatam janaisu. To tumalke june So তোমালোকে জুনে পিডব্লিউ অসমৰ বিষয়ে নাজানা তেওঁলোকক ক'ব খুজিছে ফিজিক্স ফালৰ মানে পিডব্লিউ হল এনেকুৱা এটা প্লেটফৰ্ম জুনে ভাৰতৰ যাৰ পৰা ভাৰতৰ হাজাৰ হাজাৰ ল'ৰা ছোৱালী পঢ়া শুনা কৰি আছে আৰু তেওঁলোকৰ দৰে তোমালোকে যদি পঢ়িব খোজা তেনেহলে আমাৰ এপত গোটেইখিনি নোটছ ফ্ৰীত পাই যাবা সো তোমালোকক মই আজি সেশনটো মই এটা ব্যাকলগ সেশন লৈ আহিছো ক্লাস 12 ৰ কাৰণে যেটো বহুত ইম্পৰ্টেন্ট হ'ব ঠিক আছে তো আজি যেহেতু আমাৰ 12 ৰ তোমাৰ এক্সাম আহি আছে নহয় জানো সো গতিকে তোমালোকৰ নিশ্চয় টেনশন হৈ আছে সো সেই টেনশন দূৰ কৰিবলৈ মই তোমালোকৰ কাৰণে কিছুমান ইম্পৰ্টেন্ট চেপ্টাৰ ৰিভিজন লৈ আহিছো আৰু মই আশা কৰো এই চেপ্টাৰ বিলাকে তোমাক হেল্প কৰিব তো বলা আজি স্টার্ট কৰো তো তাৰ আগতে মই তোমালোকক ক'ব খুজিছো যে আমাৰ বৰ্তমান যেটো আমাৰ ক্লাস নোটস বা প্র্যাকটিস সেট তোমালোকক আফটার দা ক্লাস আমি প্রভাইড কৰিম হেখিনি তোমালোকে এতিয়া কোড পাবা হেতু এটা কথা তো তোমালোকে তাৰ কাৰণে ডাউনলোড কৰিব লাগিব PW এপ ওকে ডাউনলোড কৰি তোমালোকে নিজৰ মোবাইল নাম্বাৰ এদি সাইন ইন কৰিবা তাৰ পিছত তোমালোকে এটা OTP যাব তাৰ পিছত তোমালোকে নিজৰ বেটচ নেম বা ইয়াতে যেনেকে তোমালোকে ব্যাকলগ অফ ক্লাস 12 মাৰি দিবা সেকেন্ড HS সেকেন্ড ইয়াৰ তো তোমালোকে তাতে ফ্ৰিলি জয়েন হ'ব আৰু তাতে এপত গৈ তোমালোকে গুটেই নোটছৰ free access আৰু practice sets পাবা তো এই ক্লাস গটিকে এই নোটস ক্লাসৰ পিছত তোমালোকে যেতিয়া শেষ হ'ব তাৰে PDF আৰু practice setও পাই যাবা তো গটিকে তোমালোকে চিন্তা নকৰিবা এতিয়া মই চাইছো তোমালোকৰ কোনে কোনে জয়েন কৰিছে ওকে Okay. So তোমালোকৰ নাম বিলাক কবা মই কমেন্ট পঢ়ি গৈছো Okay, good evening everyone. আৰু কৰ পৰা চাইছা আৰু নামটো কৈ যাবা মোক ভাল লাগিব তেতিয়া মই তোমালোককো চিনি পাম কাৰণ আজি যেহেতু আমাৰ আৰ্টছৰ সেকেন্ড ইয়াৰৰ ফাৰ্স্ট ক্লাস হয়তো আমি প্ৰথম লগ পাই আছো নামটো কবা আৰু মোৰ খবৰ ভাল বিকিমেধি তোমাৰ ভালনে কবা আৰু সকলোৱে নিজৰ নামটো আৰু কোন কোন জাগাৰ পৰা চাইছা কবা আৰু সকলোৱে নিজৰ লগৰ বিলাকক মাতিয়া না সো আমি অলপ টাইম ৰখি দিছো যাতে সকলোৱে এই লাইভটো চাব পাৰে আৰু তোমালোকৰ হেল্প হয় Okay, Shakil. Hi, Shakil. Nogar pra Rongia, Bongaigaon. Okay. Welcome, everyone. Okay. So, তোমালোকে এটা কোৱা মোক তোমালোকৰ পঢ়া শুনা কেনেকুৱা চলিছে যেহেতু গম পাইছে আমাৰ যে ৰুটিন দিলে এক্সাম আহিলে হয়নে নহয় সো তোমালোকে কোৱা পঢ়া শুনা কেনেকুৱা চলিছে আৰু বিহু ভালে ভালে গলনে নাই ও বিষ্ণু শইকীয়া ক্লাস 8 ষ্টুডেন্ট আচ্ছা কিন্তু এটো 12 ৰ হয় আসলতে ভিডিওটো বিভূতি ভূষণ ওকে নগাঁও কনসেপ্ট সিনিয়ৰ ওকে সেকেন্ডাৰী স্কুল বিকিমেধি ৰঙিয়া ওকে কোকৰাঝাৰৰ পৰা চাইছে মৰিগাঁও নামটোৰ লগত জাগাটোৰ নাম দি দিলে মই একেলগে কৈ দিব পাৰিম ওকে ভয় লাগি আছে কোনোবাই দিছে অমলান ভয়ৰ কোনো চিন্তা নাই কাৰণ PW আমাৰ টিম তোমালোকৰ কাৰণে আছে আমি সদায় আছো গটিকে তোমালোকে ভালকে ইয়াৰ পৰা প্ৰিপেয়াৰ কৰা আৰু ইয়াতে তোমালোকে একদম এফৰ্ডেবল প্ৰাইসত ধুনিয়াকে ফ্ৰী এই বেচটো তোমালোকৰ ফ্ৰী হয়তো ভালকে পঢ়া প্ৰিপেয়াৰ কৰা নিশ্চয় এক্সাম ভাল হ'ব Okay, hi Gaurav. Okay. So তোমালোকৰ সাগে প্ৰি বৰ্ডৰ এক্সাম হৈ গল তো ইংলিশৰ এক্সাম কেনেকুৱা গল মোৰ লগত শেয়াৰ কৰিব পাৰা সনিতপুৰ ওকে মেম কোনোবা খুদিছে বিভূতি ভূষণে যে মেম 50 to 20 ডেজত ইংলিশ কমপ্লিট হৈ যাব না এতিয়া তো ভালকে পঢ়াছোন তুমি ধৰিলোৱা ভালকে যদি প্ৰিপাৰেচন কৰা হৈ যাব পাৰে যদি আগতে তো তোমাৰ গোটে বছৰটো তো তোমালকে পঢ়িলাই হয়নে নহয় নপঢ়াকে তো কোনেও ঠকনে সকলোৱে পঢ়িছা তো গটিকে নিশ্চয় ভাল হ'ব খালি পজিটিভ মাইন্ডসেট এটা ৰাখা একো নাই সোৱা বহুতৰে এতিয়া কথা হল কি এনেকুৱা ফিল হৈছে যে প্ৰি বৰ্ডত বেয়া হৈছে সো প্ৰি বৰ্ডত বেয়া হোৱা মানে এইটো নহয় যে তোমালকৰ আপকামিং এক্সামটো বেয়া হ'ব ঠিক আছে মোক 1 মিনিট সময় দিবা
সো মই কোট আছিল মই কলো যে বহুতৰ হয়তো প্ৰি বোর্ড বেয়া হৈছে কিন্তু প্ৰি বোর্ড বেয়া হোৱা বুলি তোমালকে মনত একদম ভয় নাখাবা যে মোৰ আপকামিং এক্সামটো বেয়া হ'ব নেকি হেতু কিন্তু কেতিয়াও হ'ব নোৱাৰে তোমালকে মনত সাহস ৰাখা আৰু গোটেই বছৰটো যেহেতু পঢ়া হৈছে আৰু আজিৰ ক্লাছটো তোমালকৰ কাৰণে খুব বেনিফিশিয়াল হ'ব গৈ আছে কিয় কাৰণ তোমালকে হয়তো সকলোৱে জানা যে যিখিনি তোমাৰ সাপ্লিমেন্টাৰী আৰু মেইন বুক তাৰ পৰা তোমালকৰ 45 মাৰ্কস আহিব হয়নে সো গটিকে আমাৰ লিটাৰেচাৰ পাৰ্টটো খুব বহুত ইম্পৰ্টেন্ট হয় ৰাইটিং গ্ৰামাৰ গটেখিনি তো হয় সো গটিকে আজিৰ এই ভিডিওটো তোমালকক বহুত হেল্প কৰিব সো মই হেতু কাৰণে তোমালকৰ ওচৰত আহিছো তো এতিয়া এটো বেটছটো তোমালকে ব্যাকলগ বুলি মই আনিছো কাৰণ এনেকুৱা হৈ গৈছে ন লাষ্টৰ খিনি পঢ়ি পঢ়ি আমাৰ আগৰ খিনি হয়তো বহুত পাহৰি গৈছে হয়নে তো আমাৰ এক্সামৰ টাইমত হৈ যায় তেনেকুৱা সো গটিকে আমি হেতু কাৰণে তোমালকৰ কাৰণে লৈ আনিলো ঠিক আছে 24 days left আছে হলে হৈ যাব আৰু যদি তোমালকে ক্লাছটো এতিয়ালৈকে তো তোমালকে মূল আমি কথা বতৰা হলে ভাল পালা যদি তেনেহলে এটা লাভ ইমোজি যে আমাৰ কমেন্ট সেকশন ভৰাই দিয়া থাম্বস আপ দিয়া তেতিয়াহে মই গম পাম কাৰণ চোৱা তোমালকে যেনেকে আমি তোমালকক পঢ়াও গটিকে তোমালক আমাৰ ষ্টুডেন্ট তোমালকৰ কাৰণেহে আমি টিচাৰ বনিব পাৰিছো সো তোমালকৰ মোটিভেশনটো আমাৰ কাৰণে কিন্তু বহুত জৰুৰী সো প্লিজ আমকো মোটিভেট কৰা যাতে মোৰো ভাল লাগে মই বুজি পাও যে তোমালকে মই যি কৈ আছো ইখিনি বুজি পাইছা বা মোৰ লগত কানেক্ট কৰিব পাৰিছা হয় নে নহয় তেতিয়াহে আমাৰ গুটেখিনি পঢ়িব পাৰিম একেলগে বা মোৰ লগত তোমালকে ফ্ৰীলি গুটেখিনি ডাউটস শেয়াৰ কৰিব পাৰিবা গ্ৰামাৰৰো আনিম চিন্তা নকৰিবা একদম তোমালকক হেল্প কৰিবলৈ আছো প্ৰাঞ্জিত চিন্তা নকৰিবা সো আচ্ছা তাৰ মাজতে মই কৈ দিও মোৰ ইন্ট্ৰোটো মই দিয়াই নে মই তোমালকৰ যেহেতু ইংলিশ শিকাম গম পাইছাই তো মোৰ নাম স্বাধীনতা হয় মই তোমালকৰ স্বাধীনতা মে সো তোমালকে আজি আমি ধৰ এই চেনেলটোত আমি মোৰ পৰা তোমালকে ইংলিশ পঢ়িবলৈ পাবা মোৰ নামটো মই কলো মোৰ নাম স্বাধীনতা হয় স্বাধীনতা দাস প্ৰাঞ্জিত ওকে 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 ঠিক আছে সো ঠিক আছে এতিয়া তেনেহলে আৰু প্ৰি বোৰ্ডৰ কোনেও পোৱা নাই মানে কেনুকা ৰিজাল্ট তোমালকৰ পালা নে মাৰ্কস বিলাক কেনুকা পালা এজনেহে দিলে নেকি 98 পাইছুনে বলে কলে মই নামটো সোৱা নহল ওকে শিওর কমন নিশ্চয় দিম নিশ্চয় কম আচ্ছা মই এটো আৰু এবাৰ কও যদি কোনোবা বেয়া হৈছে মানে ডিমোটিভেট নহবা দেই কাৰণ ডিমোটিভেট হলে আমাৰ বহুত দিগদাৰ হৈ যাব সো ডিমোটিভেট নহকে আমি স্টাৰ্ট কৰিব লাগে ওকে এখিনি তোমালকে এপটোৰ বিষয়ে গম পালা আমাৰ নোটস খিনি তুমি ইয়াতে পাই যাবা আফটাৰ ইওৰ ক্লাস ওকে তো আজি আমি টপিক কি পঢ়িম লিটাৰেচাৰৰ টপিক খিনি পঢ়িম আজি পঢ়িম আমি যিখিনি আমাৰ দা লাষ্ট লেসন এখিনি লষ্ট স্প্ৰিং ইন্ডিগো thing of beauty memories of childhood আৰু question and answer of all chapters আৰু যিখিনি খুব আগৰ এক্সামত আহিছিলে ঠিক আছে সো মই এতিয়া স্টাৰ্ট কৰিম বহুতে কৈছে যে মেম স্টাৰ্ট কৰক নিশ্চয় স্টাৰ্ট কৰিম তো এখিনি আছিল আজি আমি টপিক কি কভাৰ কৰিম এতিয়া আমাৰ আহিলে চ্যাপ্টাৰ 2 দা লাষ্ট লেসন তো যেতিয়া আমি দা লাষ্ট লেসন বুলি কম ন লাষ্ট লেসন হল তোমালকৰ হাই সেকেন্ডাৰীৰ ফাৰ্স্ট চ্যাপ্টাৰ এইটো হয়নে আৰু এটা খুব মানে মোৰ মানে আচৰিত লাগে কাৰণ এই বুকখন আমিও পঢ়িছিলো তো ইয়াতে কি ফাৰ্স্ট চ্যাপ্টাৰটো লাষ্ট লেসন হয়নে তো খুব এটা ইম্পৰ্টেন্ট খুব এটা ধুনিয়া চ্যাপ্টাৰ আৰু তোমালকক মই আৰু এটা কথা ক'ব খুজো লিটাৰেচাৰ অকল এইখিনি যেহেতু আমি পদ্য বা গদ্য এইখিনি যিখিনি আমি তোমালকে পঢ়া প্ৰোজ বা পোয়েট্ৰি হা তো এখিনি কিন্তু তোমালকৰ অনলি যে এক্সামত লিখি পাস কৰি যাম হেতু নহয় লিটাৰেচাৰে আমাক বহুত বস্তু শিকাই জীৱনত আমি কেনেকৈ লাইফত কিছুমান বস্তু মানে ভাল ভ্যালুজ আমাক শিকায় সো এই চ্যাপ্টাৰটো আমাক খুব ধুনিয়া এটা কম যদি ধুনিয়া এটা মেসেজ দিছে ঠিক আছে তো চ্যাপ্টাৰটো স্টাৰ্ট কৰাৰ আগতে আমি আগতে গম পাম এবাউট দা অথৰ কাৰণ কিয় তোমালকে যেহেতু এটা ক্লাস 12 এর স্টুডেন্টস আফটার ক্লাস 12 তোমালকে বহুতে হয়তো গ্রাজুয়েশনৰ টাইমত ইংলিশত অনার্স লৈ পঢ়িবা ওকে সো মানে তোমালকে ইংলিশ সাবজেক্ট আৰু ডেফটত পঢ়িবা ঠিক আছে তো হেতু কাৰণে কি কৰিব লাগিব ক্লাস 10 ত কেনুকা আছিল জানানে তোমালকৰ জাস্ট রাইট দা নেম অফ দা অথৰ সাপোজ write the name of the author of the last lesson তেনেকে আহিছিল এতিয়া মানে তোমালকে লাহে লাহে যে পয়েটৰ বিষয় অলপ জানিব লাগিব ঠিক আছে তো হেতু কাৰণে মই তোমালকৰ কাৰণে লৈ আহিছো যে about the author প্ৰথমতে জানিলো আলফন্স ডডেট he is the author okay তেওঁ লিখিছে ইয়াতে তেওঁৰ ডেথ আৰু বাৰ্থটো লিখাছে was a French novelist তো ফ্ৰেঞ্চ মানে জুনে মানে ফ্ৰেঞ্চ ল্যাঙ্গুৱেজত নভেলছ লিখিছিলে ঠিক আছে
and a short story writer jone suti golpo likhisile thik ase the last lesson is set in the days of Franco-Prussian War thik ase in which France was defeated by Prussia led by Bismarck ঠিক আছে তো France আৰু Prussiaৰ মাজত এখন যুদ্ধ হৈছিল war হৈছিল আৰু সেই warer ফল স্বৰূপে কি হৈছিল France was defeated মানে পৰাজয় France যুদ্ধত পৰাজয় হৈছিল আৰু কাৰ দ্বাৰা হৈছিল Prussiaৰ দ্বাৰা আৰু Prussiaৰ সেই সময়ৰ মেইন যোনজন মানে শাসক আছিল তেওঁ আছিল Bismarck এখিনিটো বাৰু অলপ আৰু এই চ্যাপ্টাৰটো কেনে কল হিষ্ট্ৰীৰো অলপমান তোমালকে এসেন্স পাবা আৰু লগতে তোমালকে এটা খুব ধুনিয়া লেসনও আমি শিকিম ঠিক আছে তো কন্টিনিউ কৰি গৈ আছো তো Prussia then consisted of মানে গঠিত ঠিক আছে what now are the nations of Germany Poland and parts of Austria তো সেই সময়ত মানে Prussia খন Germany Poland আৰু parts of মানে কি Austria এক এনেকে এটা মানে এখন ইউনাইটেড country type আছে ঠিক আছে in this story the French districts of Alsace and Lorraine এই নাম দুটা খুব মনত ৰাখিবা Alsace and Lorraine ইয়াতে কি হৈছিলে এই ফ্ৰেন্সৰ যে দুখন ডিস্ট্ৰিক্ট আছে যেনেকে আমাৰ অসমৰ ডিস্ট্ৰিক্ট বৰপেটা ডিস্ট্ৰিক্ট বা কামৰূপ ডিস্ট্ৰিক্ট তেনেকুৱা তো ফ্ৰান্সৰো তোমালকৰ মানে তোমাৰ কি বুলি কয় যে ডিস্ট্ৰিক্ট আছিল এক মিনিট ৰবা হা Alsace of Lorraine have passed into Prussian hands ঠিক আছে তো তেতিয়া কি হল মানে Prussiaৰ হাতত গুছি গল তাৰ পিছত কি হল এতিয়া আমি আহিলো সামাৰি লৈ ঠিক আছে তো সামাৰিত মই কব খুজিছো ৰবা এক মিনিট হা Okay. তাৰপিছত এতিয়া তোমালোকৰ সামাৰিটো the last lesson set in Alsace already গম পালো ফ্ৰান্সৰ এখন ডিস্ট্ৰিক্ট হয় after the region was taken over by Prussia তো Prussia মানে তেওঁলোকক পৰাজয় কৰি তাতে তেওঁলোকে ৰাজত্ব কৰিলে তেওঁলোকৰ পৰ এতিয়া আহিলে ইয়াতে আচ্ছা তোমালোকে মোক কমেন্টত এটা বস্তু লিখি দিয়াছোন এই যে the last lesson এই চ্যাপ্টাৰটোৰ বাৰু নেৰেটৰ নুকুন নেৰেটৰৰ নামটো প্লিজ কমেন্ট সেকশনত লিখি দিয়া মোক তেতিয়া মই গম পাম কাৰণ তোমালোকে তো গুটে বছৰটো পঢ়িছা চ্যাপ্টাৰটো সো প্লিজ ৰাইট the narrator of the chapter the last lesson কমেন্টত লিখি দেখুৱা মোক মোৰ ভয়েসটো তোমালোকে পাই আছানে যদি পাইছানে নাই মোক জনাবাচোন এবাৰ ওকে পাইছা সো তোমালোকে লিখাছোন কোন হয় নেৰেটৰ এই চ্যাপ্টাৰটোৰ মোক জনোৱা কমেন্টত লিখি দেখুৱা ওকে জুনে কৈছে ফ্ৰান্স বুলি হেতুহে কাৰেক্ট কাৰণ এই চ্যাপ্টাৰটো তোমালোকক এক্সপ্লেইন কৰিছে কোনে ফ্ৰান্স নামৰ এজন সৰু লৰা ঠিক আছে তো হি হে নেৰেটৰ হয় তো হি কোন হয় হি ইজ এ স্কুল বয় গোজ টু স্কুল লেট তো হিদিনাখন কি হৈছিল ফ্ৰান্সে হিদিনাখন হি স্কুল দেৰিকে গৈছে দেৰিকে গৈ হি কি কৰিছে কাৰণ কিয় জানানে কাৰণ তাৰ টিচাৰে তাক কৈছিলে যে মানে তেখেতে পাৰ্টিসিপলৰ ওপৰত তাহাতক question সুধিব okay so is and he hasn't prepared
his lesson on participle. So grammar participle oporot teacher jone kole je tumalukok মই প্ৰশ্ন সুধিম আগদিনাখন কৈ থলে তো ফ্ৰান্সৰ কি হল পঢ়া হোৱা নাছিল তো হি ভাবিলে আজি স্কুল দেৰিকে গৈ পাও নেকি তো হি নানান বাহানা কৰি লাহে লাহে স্কুললৈ আগবাঢ়ি আছে sorry on his way তো হি তাৰ ৰাস্তাত কি হল জানানে France notices a crowd মানে মানুহৰ জুম এটা পালে at the বুলেটিন বোর্ড ঠিক আছে যেনেকে তোমালোকৰ স্কুল বা কলেজত এখন নোটিস বোর্ড থাকে নে না থাকে যত তোমালোকৰ কি হয় তাতে কিবা ফাংশন কিবা ডিবেট কম্পিটিশন বা কিবা স্কুলে যদি কিবা পার্টিকুলার প্রাইজ পাইছে হেবিলাকৰ নিউজ থাকে স্কুল খোলা বন্ধ গুটেইখিনি থাকে তো তাহাতৰ তাতেও এখন মানে এনেকে বুলেটিন বোর্ড আছিল which usually carried bad news usually মানে সাধাৰণতে এই বুলেটিন বোর্ডখনত ওয়ার হক যি কোনো ঘটনাৰ বেয়া খবৰ বিলাক তাতে আহে ওকে তো কি হল ফ্ৰান্স স্কুললৈ গৈ আছে ইন স্কুলত এভৰিথিং ইজ unusually quiet কিন্তু মই তোমালোকক এটা কথা কওঁ যেতিয়া এখন আচ্ছা নোট বিলাক তোমালোকে এপত পাই যাবা পিডব্লিউ এপটো ডাউনলোড কৰি লবা তাতে গুটেখিনি পাই যাবা ঠিক আছে তো কি হল যেতিয়া মানে নরমালি এখন স্কুল এখনৰ কেনেকুৱা কন্ডিশন হয় যে স্কুল এখনত খুব হুলস্থুল হৈ থাকে লৰা ছোৱালী বিলাকে একদম চিঞৰ বাখৰ কৰি থাকে দরজা তোমাৰ সৰি কি বুলি কয় ডেস্ক বেঞ্চ বিলাকৰ ঠেলা ঠেলি শব্দ কিন্তু তাহিদিন এখন স্কুলখনত মানে এটা বেলেগ ধৰণৰ এটা মানে শান্তি মানে বিৰাজ কৰি আছিল শান্তি আছিল তো যেতিয়া মানে দেখিলে যে এভৰিথিং ওয়াজ unusually quiet and France sees villagers sitting the back benches আৰু ফ্ৰান্সে এটা বহুত আচৰিত বস্তু দেখিলে যে গাঁৱৰ ভিলেজাৰ বিলাকে বুঢ়া মানুহ বিলাকে গাঁৱৰ মানুহ বিলাকে স্কুলৰ বেঞ্চৰ লাষ্টৰ ফালে বহি আছে ক্লাছৰুমৰ তো ফ্ৰেন্সে কি হল খুব আচৰিত হৈ হি ভাবিলে ইয়াতে একো হি বুজি পোৱা নাই কাৰণ হি জাষ্ট আহি পাইছে তাকো স্কুলত লেটকে আহিছে এদিন আহি তাৰপিছত আহিছে তাৰপিছত হি ভাবিছে কি এই ইমান ভিৰৰ মাজত মই লাহেকে সোমাই যাম কিন্তু তাতে এটা জিনজন মানে এম হেমেলে খুব এজন ষ্ট্ৰিক্ট টিচাৰ আছিল ষ্টাৰ্টিঙত এদিনা কিন্তু কি হল তেও মানে অলপ মানে ভালকে ফ্ৰান্সক কলে যে তুমি আহা ক্লাছল আৰু তেও এটা স্পেশাল খুব কাপোৰ পিন্ধিছিলে যে এম হেমেল দ্য ফ্ৰেঞ্চ টিচাৰ wears special clothes তো নৰ্মালি which he usually wear on important occasions তো কি হল যে কিছুমান ইম্পৰ্টেন্ট অকেজনত যিবোৰ তেও ড্ৰেছ পিন্ধে হেজুৰ কাপোৰ তেও পিন্ধি আহিছিল তো ফ্ৰান্সে অলপ হেতুটো আচৰিত হল যে কি হৈ আছে সাৰে আজি নৰ্মেল দিনত পিন্ধা মানে অকেজনালি যেটো উৎসৱে পাৰ্বণে পিন্ধে কাপোৰ হেজুৰহে পিন্ধি আহিলে যে তেতিয়ালৈকে হি বস্তুটো বুজি পোৱা নাই sorry M. Hamel announces that it is his last French lesson এম হেমেলে তেতিয়াই কলে যে আজিৰ পৰা মানে এইটোৱে মোৰ তোমালোকক ফ্ৰেঞ্চ ল্যাঙ্গুৱেজৰ ওপৰত শেষ পাঠ ঠিক আছে তো লাষ্ট লেসন বুলি কৈ দিলে হেই কাৰণে তাৰ পৰা এই চ্যাপ্টাৰটোৰ নাম হৈছে দ্য লাষ্ট লেসন as an order from Berlin has made German the medium of instruction তো কি হল বাৰ্লিন হল আমাৰ জাৰ্মানৰ ক্যাপিটাল তো বাৰ্লিনৰ পৰা এটা অৰ্ডাৰ আহিছে যে এতিয়াৰ পৰা ফ্ৰেন্সত মানে এলছেছ আৰু লৰেইনত কি হ'ব জাৰ্মান ভাষাহে কোৱা হ'ব ফ্ৰেঞ্চ ভাষাৰ ফ্ৰেঞ্চ ল্যাঙ্গুৱেজৰ হলনি ঠিক আছে ফ্ৰান্স ফিলস ডিপ ৰিগ্ৰেট এতিয়া কি হল যেতিয়া কাৰণ ফ্ৰান্সে কি কৰিছিলে সৰুৰ মানে স্কুলত যোৱাৰ পৰা হি তাৰ ল্যাঙ্গুৱেজটো খুব মানে ইগনোৰ কৰিছিলে কাৰণ শিকিব লাগে শিকিম তেনেকে কিন্তু তেতিয়া হি মানে খুব গভীৰভাৱে দুখ পালে for not valuing his lessons and his mother tongue earlier যে হি তাৰ যে ক্লাছৰ গ্ৰামাৰ লেসন বিলাক পঢ়া লেসন বিলাক লগতে হি যে তাৰ মাদাৰ টাঙক ইমান ইগনোৰ কৰিলে হেতুৰ কাৰণে হি খুব দুখ প্ৰকাশ কৰিলে ফিল কৰিলে তাৰ পিছত এম হেমেল স্পিক্স ইমোশনালি হয় কাৰণ এটো আৰু এটা তোমালোকক মাজতে প্ৰশ্ন সুধু এই যে বুলেটিন বোৰ্ডৰ কথাটো মই তোমালোকৰ আগত মেনশন কৰিলো তো তাতে কি আছে কিমান বছৰ ধৰি বুলেটিন বোৰ্ডত এই বেয়া খবৰ বিলাক আহি আছিল কোনোবাই মোক কমেন্ট সেকশনত লিখি জনাব পাৰিবনে যেটো চ্যাপ্টাৰত মেনশন আছিল কিমান বছৰ ধৰি মানে বুলেটিন বোৰ্ডত হে যুদ্ধৰ হক যি কোনো নিউজ বিলাক আহি আছিল সো কমেন্টত তোমালোকে ইয়াৰটো মোক মেনশন কৰাচোন এবছৰ মই হিন্ট দিছো এবছৰ 2 বছৰ 5 বছৰ 10 বছৰ তো তোমালোকে মোক কমেন্টত জনোৱা সো জুনে জুনে আছা
তেওঁলোকে মোক লিখি জনোৱা যে কিমান বছৰ আছিলে Yes, Rashmitai লিখিছে correct last 2 years correct Pranjit 5 years নহয় দে 2 years কাৰণ কিয় কেতিয়াবা 1 মাৰ্কাৰত খুদি দিব পাৰে তো খুব জনাটো দৰকাৰ সেই কাৰণেহে মই তোমালোকক খুদিলো very good okay বঢ়িয়া এনেকা কমেন্টত দি থাকিবা মই কোৱেশ্চন উদুতে তোমালোকে দে আৰু ইমোজিস বিলাকো দি থাকিবা আৰু ক্লাছটো কেনে পাই আছা মোক এটা ফিডবেক দিবা যে মেম ভাল লাগিছে বা বুজি পাইছো নে পোৱা নাই গুটেখিনি ক'ব পাৰা ফ্ৰীলি একো ইস্যু নাই নেক্সট কি হ'ল about the importance of French language কি হল MML speaks এটা MML খুব ইমোশনাল হৈ গল আৰু MML হে স্কুলখনত 40 ইয়াৰ্স ধৰি কাম কৰি আছিল তো কৰাবতে অবভিয়াস কথা খুব মানে ইমোশনাল হ'ব কাৰণ আমি আমাৰ মাদাৰ টাংটো খুব ভাল পাওঁ মাতৃভাষাক লৈ ন তো তেও যেহেতু এজন ফ্ৰেঞ্চম্যান আছিল তো তেও খুব মানে কানেক্টেড আছিল নিজৰ ল্যাঙ্গুৱেজটো প্ৰতি তো তেও তাৰ ইম্পৰ্টেন্স খিনি কলে আৰু urge মানে ৰিকুৱেষ্ট কৰা everyone to protect it আৰু কলে যে তোমালোকে কিন্তু সকলোৱে নিজৰ মাতৃভাষাটোক প্ৰটেক্ট কৰিব লাগিব বুজি পালা The class works silently as MML teaches with great patience and dedication. So normally MML he is a very strict teacher. মানে খুব তেও কি কৰে এটা লাইন চ্যাপ্টাৰটোত আছে চাবাচোন তেও মানে টেব হেৰি কৰে টেব নিজৰ ষ্টিক ডাললৈ টেবলত ঠাক এনেকে মাৰে ভয় খাবলে আমাৰ স্কুলত টিচাৰ বিলাকে সাৰ বাইদেউ সকলে কৰে ন তো আগতে তেও খুব ষ্ট্ৰিক্ট টিচাৰ আছে কিন্তু লাষ্ট দিনাখন তেও বহুত এজন ইমোশনাল আৰু খুব ধৈৰ্য সহকাৰে কথাখিনি লৰা ছোৱালীখিনিক বুজাই গলে আৰু ডেডিকেশন দি মানে কেনেকে তেও মানে ইমান মানে আমি যিকোনো বস্তুৰ প্ৰতি মানে একদম নিজক খপি দিব লাগে বা ভাল পাব লাগে হেতু তেও মানে কলে যে নিজৰ ভাষাটোৰ প্ৰতি আমি খুব মানে ভক্তি কৰিব লাগে ৰেসপেক্ট কৰিব লাগে At the end of the lesson, MML writes Vive la France. ঠিক আছে Vive la France মানে ফ্ৰান্সৰ জয় হওক তোমালোকে যেতিয়া আনসাৰ ৰাইটিংত এই ওয়ার্ডটো লিখিবা Vive la France প্লিজ এনেকে যেনেকে আছে ইউজিং ডাবল ইনভার্টেড কমা প্লাস এক্সক্লেমেশন মার্ক ইউজ কৰি লিখিবা on the blackboard showing his love for his country আৰু তেও এনেকে নিজৰ মানে মানে নিজৰ কান্ট্ৰিৰ প্ৰতি যিখিনি তেওঁৰ ভাল পোৱা তেওঁ হিখিনি দেখুৱালে আৰু লগতে এটা তেওঁ কলে যে তোমালোকক আজি মই লাষ্ট ক্লাছ লম ফ্ৰেঞ্চ ল্যাঙ্গুৱেজৰ আৰু কালি তোমালোকৰ নতুন জাৰ্মানৰ টিচাৰ আহি পাব সো কালিৰ পৰা তোমালোকে ফ্ৰেঞ্চ এৰি জাৰ্মান ল্যাঙ্গুৱেজ পঢ়িব লাগিব আৰু তাৰ লগতে আৰু এটা তাহাতৰ এটা খং উঠিছিলে যে প্ৰুছিয়ান আৰ্মি বিলাকে আহি মানে তাতে ড্ৰিল কৰি আছিল তেওঁ কৈছিল যে ঠিক আছে পুৰুষিয়াৰ মানুহখিনি আহি জাৰ্মান মানুহখিনি আহি জাৰ্মান ল্যাঙ্গুৱেজ শিকাব কিন্তু এই যে জাৰ্মানত থকা এই পাৰচৰাই কেইটা পিজন কেইটা তাহাতকো জানো জাৰ্মান ল্যাঙ্গুৱেজতে তেওঁলোকে মানে সব মাত মানে সাউন্ড মুখেদি যেটো আমাৰ সাউন্ড কৰে সেই শব্দটো জীবজন্তু শিকাব পাৰিব জানো তেনেকেও তেওঁলোকৰ মানে এটা ক্ষোভত এই কথাখাৰ কৈছিল সো ইখিনি আছিল তোমালোকৰ সামাৰি তো তোমালোকে মোক প্লিজ জনোৱা যে মেম সামাৰিটো বুজি পাইছো কাৰণ সামাৰিটো খুব ইম্পৰ্টেন্ট হয় অলপ জানি থলা মই চ্যাপ্টাৰটোৰ ওপৰত তোমাক এটা ওভাৰঅল এটা ভিউ দিলো যাতে এক্সামত তোমালোকৰ মনত পৰে চ্যাপ্টাৰটো আৰু বহুতে important PYQ yes মই important PYQ এ আনিছো খুব যেটো তোমালোকক মানে এক্সামত খুব হেল্প কৰিব সো ইখিনি তোমালোকে মোক বিশ্বাস ৰাখা যদি এই ক্লাছটো আজি ভালকে সোৱা আমাৰ ভিডিও বিলাক ভালকে সোৱা গুটে টিচাৰ বিলাকৰ তোমালোকে নিশ্চয় মানে 90+% পাবলৈ সক্ষম হবা সো মইটো তোমালোকক গ্যাৰান্টি দিছো যে ইখিনি যে তোমালোকে ভালকে সোৱাৰ যি গাইড লাগে তোমালোকে কিবা ডাউট আছে কমেন্টত মোক সোধা মই তোমালোকক 95% পাবলৈ তোমালোকক ইংলিশত আনি দিব মই নিজৰ 100% দিম তাৰ লগতে তোমালোকে মোক প্ৰমিস কৰিব লাগিব যে মেম আমিও আপোনাৰ মানে লগতে খিনি কোঅপাৰেট কৰিম কাৰণ মই শিকোৱাখিনি তোমালোকে মোৰ কথাখিনি শুনিব লাগিব আৰু পঢ়িব লাগিব ওকে সামাৰিটো তোমালোকে বুজি পাইছা নে যদি বুজি পাইছা ইয়েস মেম বুজি পাইছো বুলি কবা অকল নাচিৰেহে বুজি পাইছা নেকি সবে যিমানে বুজি পাইছা সকলোৱে কোৱা যে মেম বুজি পাইছো বা আমি দুনিয়াকে আৰু একো ডাউট নাই যদি কিবা ডাউট আছে মোক কমেন্টত খুদা মই কমেন্ট বিলাক চাই আছো তোমালোকৰ ওকে নাচিৰে লিখিছে মেম মই ইংলিশত লং আনসাৰ লিখিব নোৱাৰো ঠিক আছে কথা নাই তুমি মোৰ হেই ভিডিওটো হেকলৈকে সোৱা তোমাক মই গুটেখিনি টেকনিক বিলাক কম যে কেনেকে লিখিব লাগে কেনেকে ক'ব লাগে লং কোৱেশ্চন মই আনিছো তো চিন্তাই নকৰিবা
ক্লাছ 9ৰো পাই যাবা চিন্তা নকৰিবা ভেৰি গুড ওকে ওকে ঠিক আছে মই ৰাইটিং লং আনসাৰ বিভূতি মই দি আছো ট্ৰিক্স চিন্তা নকৰিবা মোৰ লগত চাই থাকা লাইভটো ঠিক আছে আৰু লগতে ইমোজিস বিলাক দি মোকো মোটিভেট কৰিবা মোৰো ভাল লাগিব হয় নে নহয় ওকে ঠিক আছে সো ফাৰ্স্ট তোমালোকৰ কোৱেশ্চনটো তোমালোকে চোৱা মই যেনেকৈ তোমালোকক কৈ যাম কাইন্ডলি মোক বস্তুখিনি চাই যাবা ঠিক আছে চিন্তা নকৰিবা তোমাক ইয়াতে গুটেখিনি প্ৰভাইড কৰা হ'ব এতিয়া চোৱা why did little Franz want to spend his day out of doors কিন্তু লিটল ফ্ৰান্সে তাৰ দিনটো গোটেই দিনটো বাহিৰত থাকিবলৈ আউট অফ ডোৰ্স মানে বাহিৰত কটাবলৈ কিয় বিচাৰিছিল ইয়াতে তোমালোকক আৰু এটা মই কথা কওঁ দে ইয়াতে তিনিটা মই ওয়াৰ্ড লিখিম তোমালোকে চাবা এটা হল ফ্ৰান্স এটা হল ফ্ৰান্স আৰু এটা হল ফ্ৰেঞ্চ ঠিক আছে তো ইয়াতে এই তিনিটা মানে খুব কনফিউজিং ওয়ার্ড হয় ওকে তোমালোকে চাইলো এই ফার্স্ট হল ফ্রান্স হি ইজ দ্য নেৰেটৰ অফ দ্য স্টোরি হু ইজ মানে স্কুল বয় হয়নে এই সেকেন্ড ফ্রান্স টু হল এইখন হল কান্ট্রিখনৰ নাম ওকে আৰু এই ফ্রেঞ্চ টু হল যেতিয়া আমি ল্যাঙ্গুৱেজ কম যেতিয়া তোমালোকে লিখিবা we write French language okay তো তোমালোকে এর অৰ্থটো বুজি পাব লাগিব তোমালোকে যে কৈছা যে ম্যাম ভুল লাগে ইংলিশত মানে মোৰ বেছিভাগ ভুল লাগে কি স্পেলিংত মিস্টেক হয় বা আমি বস্তুটো ভালকে বুজিব চেষ্টা নকৰো তোমালোকে বুজিব চেষ্টা কৰিব লাগিব তো ইয়াতে যেতিয়া আমি ফ্ৰেঞ্চ ল্যাঙ্গুৱেজ বুলিহে লিখিম ইয়াতে কেতিয়াও তুমি ফ্ৰান্স ল্যাঙ্গুৱেজ নিলিখিবা ফ্ৰান্স ল্যাঙ্গুৱেজ লিখিলে কাটি দিব যেনেকৈ আমি কি লিখো Indian language India language বুলি India is the name of the country ঠিক আছে তো ওকে তো এটো এখিনি বুজি পাইছা তোমালোকে এই তিনিটা বস্তু আনসাৰ ৰাইটিংত মনত ৰাখিবা ফ্ৰান্স টু হল মানুহজনৰ নামটো জেড যেটো আছে লৰাজনৰ নামটো তাৰ পিছত এ এফ আৰ এ এন সি ফ্ৰান্স হল কান্ট্ৰিখন আৰু ফ্ৰেঞ্চ হলে যেতিয়া আমি ল্যাঙ্গুৱেজটোৰ কথা কম যে ফ্ৰেঞ্চ স্পিকিং পিপল বা ফ্ৰেঞ্চ ল্যাঙ্গুৱেজ যেতিয়া কম তেতিয়া আমি ফ্ৰেঞ্চ লগাম ঠিক আছে এতিয়া আমি কোৱেশ্চন আনসাৰ খিনি তো ইয়াতে খুদিলে ন যে ফ্ৰান্সেনো কিয় বাহিৰত থাকিব খুজিছিল সো লিটল ফ্ৰান্স wanted to spend মানে সময় কটোৱা his day out of doors for two reasons কি ৰিজন আছিল first he was very late for school that day সিদিনাখন হি স্কুলৰ কাৰণে বহুত দেৰি হৈছিল তাৰ তো হি ভাবিছে মোক এমএমএল খুব গালি পাৰিব তো মই লাহে লাহে যাই কিবাকে আৰু মানে গৈ নাপালে হয় আৰু তেনেকে ভাবিছে Number 2, his teacher MHML was to ask them questions on participles, but he didn't know even a single word about it. Aru second case is theoretical teacher MHML teloko khudisile je koisile je teo participle report question koribo tumi jodi bisara participle word to eneke single inverted comma to likhibo para tetia tumalokor answer to aru olop presentable lagibo aru examiner khub bhal pabo je olop highlight kori dise bostu to and he didn't even know aru teo mane franjor kotha koise franje mane participle to report eta shobdou na jane to tenekwa hoisile to ei question to previous pyq re question hoy so tumaleke buji paisa nei question to keneke likhibo paribane exam ot ahile jodi para tene hole yes ma'am buli comment ot likha tehe mo buji pam je student kinie buji pai ase baru please write on the comment je likha je ma'am buji ekhini buji paisu likhibo paribane nai excuse me ঠিক আছে very good এতিয়া আমি aha second to le jao আর তোমালকে যদি বিচারা ইম্পর্টেন্ট পয়েন্ট বিলাক পেন কপি যদি লগত আছে তেনে হলে ইম্পর্টেন্ট পয়েন্ট বিলাক এনেকে লিখিও থব পারা পিডিএফ তো তোমালকে পাবাই তারপর লিখি থব পারা ঠিক আছে আচ্ছা কোনোবাই লিখিছে এডুকেশন 77 ওকে মই তোমার নামটো গম পোৱা নাই অলপ বেল মানে কিওয়ার্ড দি এনেকে লিখিছা তো ম্যাম ওকে তন্ময় সাহা ওকে
नहीं इग्नोर नहीं कर रही हूँ तुमको, जस्ट आई एम जस्ट एक्सप्लेनिंग द चैप्टर, प्लीज लिसन केयरफुली ओके। सो इयाते कोনোবাই সুধিছে যে মেম यस বিভূতি ইউ ক্যান আস্ক খুদা। বহুতে মোক কৈছে যে এজন ষ্টুডেণ্টে ক'লে যে মই নামটো খপকে ওলাই গ'ল, শৰ্ট কুৱেশ্যন বিভূতিয়ে সুধিছে যে মানে কি কয় শৰ্ট কুৱেশ্যন লিখিব পাৰে কিন্তু লং কুৱেশ্যন নোৱাৰে ন, কোনোবাই ক'লে মানে কি এইটো বিভূতি তুমি তোমাৰ কুৱেশ্যনটো সুধিব পাৰা। মই আগৰ ষ্টুডেণ্ট এজনৰ কুৱেশ্যনটো এড্ৰেছ কৰিছোঁ যে ক'লে যে মেম শৰ্ট লিখিব পাৰোঁ লং, তোমালোকে যদি শৰ্ট কুৱেশ্যনো ধুনীয়াকৈ পঢ়া তেনেহ'লে সেইটো বনায়ো তোমালোকে লং লিখিব পাৰিবা, বুজি পাইছা? তো ইগন'ৰ নকৰিবা, গোটেইখিনি A to Z জানিব লাগিব। 1 মাৰ্কাৰ কেনেকৈ লিখিম, 2 মাৰ্কাৰ কেনেকৈ লিখিম, লং আনচাৰ কেনেকৈ লিখিম। PDF টো প্ৰাঞ্জিত এপত পাবা, PW এপটো ডাউনলোড কৰি লোৱা, মই যেনেকৈ প্ৰথমতে কৈছিলোঁ কৰি তোমালোকে তাতে প্ৰেক্টিচ ছেটটো পাবা, মই প্ৰভাইড কৰিম আফটাৰ দ্য ক্লাছ নোটো লগালগ পাই যাবা, ডোণ্ট ৱৰি। কমন কুৱেশ্যনে হয় এইকেইটা, চিন্তা নকৰিবা। মেম দ্য ডে ৱাজ ভেৰি ব্ৰাইট। দি দিব পাৰা, চোৱা এইটোৱেতো যদি তুমি দ্য ডে ৱাজ ভেৰি ব্ৰাইট এণ্ড দ্য বাৰ্ডছ ৱেৰ চিৰ্পিং এইখিনি দিব পাৰা, যদিহে আৰু কুৱেশ্যনটো অলপ লম্বা, এইটো 2 মাৰ্কৰ কাৰণে এইখিনি এনাফ। যদি 3 মাৰ্কছৰ আহে ইউ কেন এড, বুজি পালা? একৰ্ডিংলি এড কৰি যাম আমি, ডিপেণ্ডছ অন দ্য কুৱেশ্যন, মানে মাৰ্কছৰ ওপৰত ডিপেণ্ড কৰি। ইয়াতে যদি এই 2 মাৰ্কছৰ কুৱেশ্যনটো শৰ্ট টাইপ কুৱেশ্যন ন, এইটো তুমি যদি দীঘলকৈ লিখা তুমি এক্সামিনাৰে বৰ পাব আৰু লগতে তোমাৰ টাইমো ৱেষ্ট হ'ব। তো গতিকে মাৰ্কছ চাই আমি আনচাৰ ৰাইটিঙত ফ'কাছ কৰিব লাগিব। তোমালোকে হোৱাটছএপ চেনেলটো লিংকটো দিয়া আছে, জইন কৰি লোৱা, আৰু এপৰো পাই যাবা লিংকটো, ডেছক্ৰিপশ্যনত তেওঁলোকে প্ৰভাইড কৰি দিব, আমি প্ৰভাইড কৰি দিম। তো এতিয়া হ'ল ছেকেণ্ড, হোৱাট আৰ MHML ভিউজ এবাউট দ্য ফ্ৰেঞ্চ লেংগুৱেজ। এগেইন ফ্ৰেঞ্চৰ আগত দাটো লগাবা, দ্য ফ্ৰেঞ্চ তো ফ্ৰেঞ্চ লেংগুৱেজৰ বিষয়ে MHMLৰনো ভিউজখিনি কি আছিলে, এইটো এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। তো MHML অপাইণ্ড ডেট, মানে MHML কৈছিলে যে মানে ইয়াতে তুমি ষ্টেটেড বুলিও লিখিব পাৰা, চিনোনিম। তেওঁ কৈছিলে যে French was the most beautiful language in the world. Okay? The French language to পৃথিৱীৰ আটাইতকৈ ধুনীয়া ভাষা। It was the clearest and the most logical language. Okay? তো এইটো আটাইতকৈ ক্লিয়াৰ আৰু এটা খুব যুক্তিসংগত, মানে লজিকেল এটা লেংগুৱেজ হয়, and therefore আৰু সেয়েহে it should be guarded and should not be forgotten by them. তো কৈছে যে এই ভাষাটোক আমি প্ৰটেক্ট কৰিব লাগে আৰু আমি কেতিয়াও পাহৰিব নালাগে, কাৰণ ইয়াতে আমাক এই চেপ্টাৰটো এটা খুব সুন্দৰ মেছেজ দিছে যে আমি আমাৰ লেংগুৱেজটোক, আমি আমাৰ মাতৃভাষাটোক খুব বেছি ইম্পৰ্টেঞ্চ দিব লাগে আৰু আমি আমাৰ মাতৃভাষাটোক সদায় শ্ৰদ্ধা কৰিব লাগে। এতিয়া এই চেপ্টাৰটোৰ পৰা আমি আৰু এটা বস্তু শিকিব পাৰোঁ, কি যে এই ষ্টৰিটোৰ পৰা যে সকলো মানুহেই নিজৰ নিজৰ মাতৃভাষাক উচিত সন্মান দিব লাগে আৰু সদায় প্ৰটেক্ট কৰিব চেষ্টা কৰিব লাগে, কাৰণ মাতৃভাষা জীয়াই থাকিলেহে সেই বিশেষ যিটো জাতিৰ লগত সেই মাতৃভাষাটো জড়িত সেই জাতিটো জীয়াই থাকিব। তো এটা খুব সুন্দৰ আমি এটা লেসন পালোঁ চেপ্টাৰটোৰ পৰা। সেইকাৰণে মই তোমালোকক আৰম্ভণিতে কৈছোঁ যে লিটাৰেচাৰ অকল কুৱেশ্যন এনচাৰ লিখি এক্সামত পাছ কৰি যাম সেইটো নহয়, ই তোমাক বহুত লাইফ লেসন শিকাব, হাউ টু প্ৰটেক্ট ইয়ৰ মাদাৰ টাং, how you should respect your mother tongue, ঠিক আছে? এইটো কাৰণ বেলেগ ভাষা আমি জানিব লাগে, বাট নিজৰ মাদাৰ টাং কিন্তু সদায় প্ৰথম। অ'কে, চ' এইখিনি আই হোপ তোমালোকৰ ক্লিয়াৰ হৈছে। য়েছ, ঠিকে কৈছে, আই লাভ মাদাৰ টাং। অ'কে, তো যদি ভাল লাগি আছে ক্লাছটো, ইমজিজ দি পেলাই লাভ ইমজি দি কোৱা যে মেম ভাল লাগিছে, আৰু তেতিয়া ময়ো গম পাম যে আৰু ক্লাছ মই তোমালোকৰ কাৰণে আনিব লাগিব। তো গতিকে ভাল লাগিছে নে বেয়া লাগিছে এটা মোক জনাবা কমেণ্টত দেই। বুজি পাইছানে? যদি বুজি পাইছা কমেণ্টতো দিব পাৰা যে মেম বুজি পাইছোঁ। অ'কে, এতিয়া আহোঁ আমি থাৰ্ড কুৱেশ্যন। হোৱাট ৱাজ দ্য কমোশ্যন? কমোশ্যন মানে যে গণ্ডগোল হুলস্থুলীয়া পৰিৱেশটোক কমোশ্যন কয়। তো তোমালোকে মিনিংবিলাক মনত ৰাখি যাবা যে ডেট ফ্ৰান্স এণ্টিচিপেটেড ইন দ্য ক্লাছৰুম, ফ্ৰান্সে যিটো মানে শুনিলে বা ফিল কৰিলে, ঠিক আছে?
ওকে তো ফ্ৰান্সে কি কৰিলে চেনেল মানে যেটো মানে তোমাৰ কি বুলি কয় যে এই যে হুলস্থুলীয়া পৰিৱেশটো দেখি কি মানে এটা আন্দাজা লগালে যে কি হ'ব পাৰে এই ক্লাছৰুমটো দ্য কমোশন ডেট ফ্ৰান্স এন্টিচিপেটেড মানে হি আইডিয়া মানে ফিল কৰিলে আইডিয়া লগালে ৱাজ দ্য গ্ৰেট বাসল ডেট কুড বি heard from the streets hey je বহুত এটা স্কুলত তোমাৰ আমি সকলোৱে স্কুলৰ হে লাইফটো পাৰ কৰিছো তোমালোকে তো এতিয়া নিশ্চয় স্কুলতে আছে গতিকে তোমালোকে ফিল কৰিব পাৰে গ্ৰেট বাসল মানে হুলস্থুলীয়া যেটো এটা পৰিৱেশ নৰমালি যেটো একে ৰাস্তাৰ পৰা মানে একেবাৰে শুনা যায় আৰু যত এখন স্কুল বা কলেজ থাকে তাতে আৰু মানুহে আৰু জানিব ক'ব দৰকাৰই নাই এই দূৰৰ পৰাই গম পাই যে ইয়াতে স্কুল বা এখন কলেজ আছে সেই বস্তুটো খিৰিনাখন মানে নাছিলে ইট ওয়াজ দ্য ওপেনিং এণ্ড ক্লোজিং ডেস্কস ঠিক আছে তো কি হল যে হে ডেস্ক বেঞ্চ বিলাক খোলা টানি আনা সোমাই দিয়া ঠিক আছে এনেকুৱা মানে শব্দবিলাক নাছিলে লেসন্স ৰিপিটেড in unison তো আমি যেতিয়া সৰু আছিলো টিচাৰে আমাক কি কয় যে একেলগে সকলোকে ক'ব দিছিলে নহয় ৰাইমছে হওক বা তোমাৰ কি কয় যে সৰু থাকোতে আমাক মাল্টিপ্লিকেশন টেবল নেওতা বিলাক যে একে একে দুই এনেকে মাতিব দিছে এই চিয়ৰটো সেইবোৰ মানে আৰু মানে very loud and the teacher's great ruler rapping on table suppose এখন টেবল এতিয়াটো টেবল নামে দেখাবনে rap মানে এই শব্দটো কৰা ওকে তো ঠিক আছে তো এনেকে ৰেপিং কৰ এই শব্দটো মানে হি মানে যেতিয়া ক্লাছৰুমত আহিলে পুৰা মানে গম পাই যায় এনুকা হে হয় আসলতে তো কিন্তু হিদিনাখন কি আছিল এই বস্তুখিনি মিসিং আছিল তো মিসিং থকা কাৰণে খুব মানে হি ভয় খাইছিল ওকে এখিনি খুব বহুত ইম্পৰ্টেন্ট কোৱেশ্চন আনসাৰ হয় দে তো তোমালকে যে কৈ আছা মোক বহুতে যে PYQ লাগে মেম PYQ লাগে এখিনি PYQ হয় আৰু এখিনি এক্সামত তোমালকে লিখিব পাৰিবা আৰু এটা মই তোমালকক কথা কও যেহেতু তোমালকে এতিয়া ক্লাস 12 ৰ ষ্টুডেন্টস নহয় জানো তো আফটাৰ 12 তোমালকে হয়তো মানে বহুতে মানে কি কয় গ্ৰেজুৱেচনৰ কাৰণে মই যেটো ফাৰ্ষ্টত কলো যে ইংলিশত অনাৰ্স লবা বা যিকোনো বেলেগ সাবজেক্টত লবা আৰু আজিকালি মানে কেনেকুৱা তাৰ পিছত তোমালকে ধৰি লোৱা বহুতে ল পঢ়িবলৈও যাব পাৰা তো এই ইংলিশ ল্যাঙ্গুৱেজটো তোমালকে খুব ভালকে জনাটো দৰকাৰ কাৰণ তোমালকে এতিয়া কলেজত যাবা পইণ্টটো বুজি পাইছানে সো যেহেতু তোমালকে কলেজত যাবা তো এই ভাষাটোৱে তোমালকক বহুত হেল্প কৰিব সো ল্যাঙ্গুৱেজটো অকল কোৱেশ্চন আনসাৰ খিনি মুখস্থ হেতুটো মুখস্থ কৰিব লাগিব কিন্তু তোমালকে ল্যাঙ্গুৱেজটো বুজিব ট্ৰাই কৰিবা বুজি যেতিয়া পাবা এই চেপ্টাৰ খিনি যেতিয়া মই তোমাক এক্সপ্লেইন কৰি আছো তোমালকে মন দি শুনিবা তেতিয়া নিশ্চয় তোমালকে বনাই হলেও লিখিব পাৰিবা ঠিক আছে কনফিডেন্সটো আনা নিজৰ আৰু তোমালকৰ কনফিডেন্সটো আনিবলে মই তোমালকৰ স্বাধীনতা মে তোমালকৰ লগত আছো একদম চিন্তা নকৰিবা তো গতিকে তোমালকে ক্লাছটো ভালকে শুনি যোৱা ঠিক আছে নেক্সট কোৱেশ্চন why was the lesson called the last lesson এটো খুব এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় very very important তো তোমালকে এটো VVI বুলি লিখি থব পাৰা VVI মানে very very important আমি মানে যেতিয়া স্কুলত পঢ়িছিলো ন তেতিয়া মানে টিচাৰে আমাক তেনেকে মানে কৈ দিছিলে যে very important এনেকে VI আৰু VV important মানে very very important আমি কি কৰো কপিত লিখি পেলে এনেকে লিখি ডাবল টিক লগাই থৈ দিও তাৰ মানে এক্সামৰ সময়ত আমাক ৰিভিজন কৰিবলৈ খুব হেল্প হয় ঠিক আছে so the last lesson was the last lesson was the last French lesson taken by MHML তো এই last lesson to MHML এ লোৱা হেকৰ to French lesson আছিল as German would be taught in the schools of Alsace and Lorraine কিয় কাৰণ জাৰ্মান তেতিয়াৰ পৰা জাৰ্মান মানে ফ্ৰান্সৰ এলছেছ আৰু লৰেইনৰ স্কুল বিলাকত শিকোৱা হ'ব by the new master who was supposed to come the following day মানে the next day তো আমি পাষ্টত লিখিছো obviously the following day বুলি লিখিম আমি নেৰেশনত তোমালকে শিকিছা তো ইয়াতে কি আছিল এতিয়া তোমালকে চোৱা যেহেতু হেখন এখন মানে ফ্ৰান্স মানে কান্ট্ৰিখনৰ নাম কি আছে ফ্ৰান্স তো তাতে obviously ফ্ৰান্সৰ মানুহে তো ফ্ৰান্স জাৰ্মানী কাব নোৱাৰে সো যেহেতু তাতে জাৰ্মানে
মানে তোমাৰ অকুপাই কৰি দিলে তো অবভিয়াছ কথা এইটো যে আমি মানে উইদাউট এনি সেকেন্ড থট ক'ব পাৰো যে জাৰ্মানৰে টিচাৰ আহিব পঢ়াবলৈ হয় না তো তো সেইকাৰণে নেক্সট টিচাৰজন আহা কথা সো দ্য লেসন ওয়াজ কল্ড দ্য লাষ্ট লেসন ঠিক আছে তো সেইকাৰণে এই লেসনটোক লাষ্ট লেসন বুলি কোৱা হৈছিল এতিয়া তোমালোকে এই কোৱেশ্চনটো এটা বেলেগ ধৰণে লিখিব পাৰা কেনেকে the lesson was called the last lesson because it was the last French lesson taken by MML তোমালোকে এনেকেও লিখিব পাৰা কারেক্ট তো দুটা ওয়েট তোমালোকে লিখিব পাৰা বাকিখিনি সেমে থাকিব Okay, so তেনেকে তোমালোকে মানে ধুনিয়াকে লিখিব পাৰা আৰু ওয়ান মোৰ থিং মই তোমালোকক ক'ব খুজিছো যে যেতিয়া মানে তোমালোকে ধৰিলে আনসাৰ লিখিলে যে দা লাষ্ট লেসন ৰিটেন বাই এলফন্স ডোডেট তেনেকেও যদি অথৰৰ নামটো মেনশন কৰা তেতিয়াও তোমালোকৰ খুব এনহেন্স হ'ব ঠিক আছে তো তেনেকে মই যিখিনি কৈছো তোমালোকে মই ভাবো যে তোমালোকৰ কামত আহিব তো নিশ্চয় তোমালোকে চিন্তা একদমে নকৰিবা নেক্সট আহিলো আমাৰ lesson number question number 5 so 5 ত কি আছিল what had been put up on the bulletin board খনত নো কি এনেকুৱা বস্তু এটা লিখা আছিল ঠিক আছে কাৰণ সেই সময়ত যেটো এই সময় এটো ষ্টৰী হয় সেই সময়ত আজিকালি যেনেকুৱা তোমালোকৰ আমি টিভি মোবাইল হয়নে ইন্টাৰনেটৰ যুগ আমি এটা নতুন এখন মানে পৃথিৱীত জীয়াই আছো যত এটা নিউজ পাবো আজিকালি আমি কাখৰ মানুহ ঘৰক খুদিব যাব নালাগে বা সেই নোটিস বৰ্ডখনত দৌৰি যাব নালাগে আমি ঘৰতে বহি পালে আমাৰ হয়তো টিভিটো বা আগৰ দিনতটো এতিয়াটো ৰেডিঅ'ৰ তোমাৰ নাই মানে প্ৰচলন কিন্তু আগতে তেনেকুৱা নাছিলে বস্তুটো আগতে আমি তেনেকে মানুহৰ মুখে মুখে শুনিহে নিউজ বিলাক লব যাও ওকে তো তেনেকুৱা কনটেক্সটত মানে এই চেপ্টাৰটো পঢ়ি আমি গম পাইছো এটা খুব পুৰণা এটা চেপ্টাৰ তো পুৰণা টাইমৰ হয় the news had been put up on the bulletin board that an order had a line to mention কৰিবা come from Berlin যে এটা অর্ডার আহিছিলে বার্লিনৰ পৰা the German language was to be imposed on impose মানে কাবাৰ ওপৰত মানে আৰোপ কৰা যে এতিয়াৰ পৰা কৰিবই লাগিব কামটো on the people of Alsace and Lorraine so Lorraine আৰু Alsaceৰ মানুহখিনিৰ মাজত এতিয়াৰ পৰা জাৰ্মান ল্যাঙ্গুৱেজ হে কোৱা হ'ব Now only the German teachers will teach German to the French speaking population. So etiar para only German june jane German teacher he German mane French speaking he population to German language hikabo. ঠিক আছে কারণ এটো এটা খুব এটা বেলেগ ল্যাঙ্গুৱেজ হয় সো তোমালোকে বুজি পাইছা নে ইয়ালৈকে কোৱেশ্চন আনসাৰস খিনি যদি পাইছা কমেন্টত দিয়া তেতিয়া মই গম পাম যে বুজি পাইছা নে নাই আচ্ছা তোমালোকে কোন কোন স্কুল বা কলেজৰ পৰা চাইছা এবাৰ স্কুল বা কলেজৰ নামটো যদি মেনশন কৰিব পাৰা মই ভাল পাম ওকে কোন স্কুলৰ পৰা চাইছা বা কলেজত জুনে যত পঢ়ি আছা নামটো প্লিজ দিব পাৰা তেতিয়া মই গম পাম আৰু নাম কিটা মই লম ঠিক আছে স্কুলৰ নামৰ লগত নিজৰ নামটো দি দিবা তেতিয়া মই নামটো লৈ লম ওকে বিভূতিয়ে কনসেপ্ট সিনিয়ৰ সেকেন্ডাৰী স্কুল নগাঁৱৰ হয় আচ্ছা বাকি বিলাক কোকৰাঝাৰ কমাৰ্চ কলেজ আচ্ছা তন্ময় কোকৰাঝাৰ ওকে ৰঙিয়া হাই সেকেন্ডাৰী স্কুল বিকি মেধি ওকে মেট্ৰিক্স সেকেন্ডাৰী স্কুল নগাঁও অমলান ওকে অমলা ঠিক আছে নাৰেংকাটি এইচএস স্কুল প্ৰাঞ্জিত আচ্ছা ঢেকিয়াজুলি পৰা চাইছা প্ৰাঞ্জিতে ওকে বকো এটো জুনিয়ৰ কলেজ থাকে ন ঠিক আছে আৰাধন আৰু বাকি বিলাক কৰ হয় জনাব পাৰা ঠিক আছে আৰু তোমালোকক যদি টাইম ম্যানেজমেন্ট বা ধৰিলোৱা কেনেকে স্ট্ৰেস হ্যান্ডেল কৰে এইবিলাকৰ লগত ওপৰটো যদি কিবা টিপস লাগে তেনেহলে মোক ফ্ৰিলি ক'ব পাৰা আৰু মই তোমালোকৰ প্ৰবলেমটো সলভ কৰিবলৈ চেষ্টা কৰিম বা তোমালোকৰ কেতিয়াবা এনেকুৱা হয় ন যে মুখস্থ কৰি আছো মুখস্থ হোৱা নাই মই টাইমত পেপাৰখন লিখি হেক কৰিব পৰা নাই এনেকুৱা যি কোনো ধৰণৰ যদি কি প্ৰবলেম হৈ আছে প্লিজ আস্ক মি ফিল ফ্ৰী টু আস্ক সুধা মোক সো মই তোমাক এড্ৰেছ কৰিম বস্তুখিনি মালিগাঁও ওকে
Himashri Gurukul Senior Secondary College, Kanpur. Okay. BN College. Okay. লাগে ওকে সবে তোমালকে যদি লাগে মোক কবা মই দি দিম টেকনিক বিলাক তোমালকে মোক কবা যে মেম এটু মোক এটুৰ ওপৰত দিয়ক টাইম ম্যানেজমেন্টৰ ওপৰত দিয়ক স্ট্ৰেছৰ ওপৰত দিয়ক এক্সাম আহি আছে স্ট্ৰেছটো হবই ভাই এটো একদম সঁচা কথা তোমালকৰ টাইমটো কাৰণ আমিও পাৰ কৰি আহিছো এনেকুৱা টেনশন লাগে এটো আৰু ভগৱানেহে জানে আৰু ষ্টুডেন্ট জনে জানে ঠিক আছে আৰু ৰুটিন বনাই নিশ্চয় দিম ও স্পাইডারম্যান মোৰো কিউট লাগিছে দে তোমালোকৰ কাৰণে স্পেশালি আমি বনাইছো এইখিনি দে সো তোমালোকে যদি ভাল পাইছা আমাৰ কাৰণে তাতকে ডাঙৰ আৰু একো হ'ব নোৱাৰে সো তোমালোকৰ কাৰণে কিউট স্পাইডারম্যান যেন বনোৱা হৈছে মোৰ বহুত ভাল লাগিছে তো গটিকে আমাৰ পিপিটি বনোৱা দাদাজনকো থ্যাংক ইউ ক'ব লাগিব তেও বৰ ধুনিয়াকে এড কৰি দিছে তোমালোকে ভাল পালে মোৰ ভাল লাগিলে কোনোবাই কৈছে रात को लेट नाइट पढ़ूंगा या अर्ली मॉर्निंग पढूं ओके सो ये तुम पे डिपेंड करता है तन में कि तुम रात को अगर कंफर्टेबल हो तो रात को पढ़ो मॉर्निंग में कंफर्टेबल हो तो मॉर्निंग में पढ़ो ऐसा कोई बात नहीं है कि इस टाइम में ही पढ़ना जरूरी है जिस टाइम में ही तुम कंफर्टेबल हो उसमें पढ़ो नो इश्यूज मालीगांव पांडु कॉलेज ओके सयगांव ओके ओके তো যি কোনো ধৰলে এনেকে টাইম ম্যানেজমেন্ট এইবিলাকৰ আছে তোমালকে মোক খুদিব পাৰা ঠিক আছে এতিয়া আমি মই কমেন্টটো পঢ়ি যাম আৰু ক্লাসটো আমি দুটা একেলগে কৰি যাম নাম্বাৰ 6 What was France expected to be prepared for school that day? So France day কি কৰিছিলে কি এক্সপেক্ট কৰিছিলে স্কুলৰ পৰা সেই দিনাখন Okay. So France was expected to be prepared with lessons on participles. So yate ki koise janane expected mane ki আশা কৰা কাৰণ যেতিয়া ফ্ৰান্সে গম পালে যে তাহাতৰ ভাষাটোৱে কালিৰ পৰা কোৱা নহয় ব্যান হৈ গল ল্যাঙ্গুৱেজটো তেতিয়া হি মানে ভাবিছিল মই যদি পঢ়িলো হেতেন ক্লাসটো কিমান লেসনটো নিজৰ মাতৃভাষাটো কিমান মোৰ ভাল লাগিল হেতেন as Amhemel had said that he questioned them on participles. তো কারণ Amhemel কৈছিলে হিহতক যে মই তোমালোকক অহা ক্লাছত পার্টিসিপলৰ ওপৰত কোৱেশ্চন হুদিম দে তোমালোকে কিন্তু ৰেডি হৈবা কিন্তু তুমি ভাবাচোন ফ্ৰান্সৰ হি যেহেতু এটা সৰু লৰা তাৰ কেনেকুৱা ফিল হ'ব যদি আমাৰ লগত তেনেকুৱা হলেতেন আমি যদি তাৰ জায়গাত থাকিলো হেতেন যে কালি গম পালো বলে কালিৰ পৰা আমাৰ ইয়াতে বেলেগ এটা ভাষা কোৱা হ'ব আমি আমাৰ ভাষাটো আৰু ক'ব নোৱাৰিম তাতকে কোনো দুখৰ কথা হ'ব নোৱাৰে হয় নে নহয় সো তাৰ পৰাই মানে সেই কাৰণে Amhemel কৈছিলে যে এটা মানে মানে ভাষা আমি কিয় আমি নিজৰ ভাষাটো কিয় কি কাৰণে ভাল পাব লাগে আৰু কি কাৰণে ৰেসপেক্ট কৰিব লাগে প্ৰটেক্ট কৰিব লাগে হয় নে নহয় Okay. Next question. Why did Amhemel not blame France alone for his inability to learn? Ita chapter dot ki kole je jetia France mane lesson to bhalke পঢ়া নাই হয়নে নহয় সো যেতিয়া পঢ়া নাই এটা ব্লেম মানে আমি কাবাক দুখী মানে বুলি কোৱা তো যেতিয়া মানে তো যেতিয়া মানে কি হল Amhemel যেতিয়া মানে অকল ফ্ৰান্সকে ব্লেম কৰা নাই কথাটোৰ কাৰণে এতিয়া কিয় ব্লেম কৰা নাই কোৱাচোন কাৰণ কবাত নহয় কবাত Amhemel ভাবে যে তেওঁৰ লৰা ছোৱালীখিনি পেৰেন্টছ খিনিৰো অলপ ভুল আছে আৰু Amhemelৰ নিজৰো অলপ ভুল আছে সেইখিনি বস্তু মই আনসাৰটোত চোৱা Amhemel did not blame France alone for his inability to learn ইয়াতে মই তোমালোকক আৰু এটা কোৱেশ্চন মানে টেকনিক এটা ৰাইটিংৰ ওপৰত ক'ব খুজিছো যে মনদীপ বৰা এই ক্লাসটো ফ্ৰী হয় তোমালোকৰ কাৰণে PW আৰ্টছ চেনেলে তোমালোকৰ কাৰণে ফ্ৰী আনিছে ফ্ৰী নোটস ফ্ৰী প্ৰেক্টিস সেট ফ্ৰী ক্লাস এতিয়া তোমালোকে ফোকাস কৰা এই ক্লাসটো ফ্ৰী হয় দেই চিন্তা কৰিব নালাগে তো কি হলেতে তো মানে ইয়াতে চাবা যেতিয়া আমি মানে সাধাৰণতে এটা ভুল কৰো আনসাৰ ৰাইটিংত কি ভুল জানানে কাৰণ মই তোমালোকক এটা কথা কও যেতিয়া আমি আনসাৰ ৰাইটিং কৰিম ন তেতিয়া এটা বস্তু তোমালোকে ইম্পৰ্টেন্স দিবা যে তোমালোকে কাৰেক্ট গ্ৰামাৰ ইউজ কৰি আছানে নাই ইয়াতে এই সেন্টেন্স এইটো তোমালোকে যদি মোক আচ্ছা কোৱাচোন মোক এই কোৱেশ্চনটো কি টেন্সত সুধিছে
Number 7 question to কি টেন্সত সুধিছে প্ৰেজেন্ট টেন্স past tense নে কি টেন্স হয় মোক কোৱাচোন কমেন্টত লিখা কমেন্টত লিখি দিয়া মোক যে কি টেন্সত সুধিছে মোক কোৱা বিভূতিয়ে দিলে বাকি বিলাকৰ কি হল সকলোৱে দিয়া Okay, বিভূতিয়ে দিলে simple past, আৰাধনে দিলে past perfect. So, past perfect to আৰাধন নহয় দেই, simple past এ হয়, ঠিক আছে? Past perfect হলে তো তোমাৰ head আহিলে হেতেন, তো এতিয়া চোৱা, why did to কি হয়, do আমাৰ past tense হয়, তো ইয়াতে main verb to হল আমাৰ blame. তো বহুত studente ভুল কৰে যে sorry এনেকে, MML did not blamed বুলি লিখি দিয়ে. Do, did, doesৰ পিছত সদায় আমি verbৰ first form লগাম. Do, does, did সদায় আমি first form of the verb লিখো এটো এটা হেৰি হয় ইম্পৰ্টেন্ট গ্ৰামাৰৰ তো ৰিলেটেড কৰিব পাৰা পইণ্টটো বা তোমালোকে আনসাৰ ৰাইটিংটো মনত ৰাখিব পাৰা সো তোমালোকৰ হেল্পৰ কাৰণে মই লিখি দিছো first form ইয়াতে লিখিছো of the verb এটো এটা খুব ইম্পৰ্টেন্ট রুল হয় আনসার রাইটিংত তোমালোকক বা গ্রামারত হেল্প কৰিব যে ডু ডাজ আৰু ডিডৰ পিছৰ ভার্বটো সদায় ফার্স্ট ফর্ম হয় কেতিয়াও সেকেন্ড বা থার্ড নহয় yes past indefinite একো নাই আৰাধন সৰি কব নালাগে মই তোমালোকক শিকাব কাৰণে আছো আৰু ইয়াতে ভুল হলে তোমালোকে ভয় নাখাবা ফাইনেলত ভুল হ'ব নালাগে ওকে তো তোমালোকক মই মানে এখিনি মানে আশ্বাস দিলু মোৰ ফালৰ পৰা তোমালোকক মই প্ৰমিস কৰিছো যে তোমালোকক ইংলিশত ভাল স্কোৰ কৰিবলৈ মই জিমান পাৰি তোমালোকক হেল্প কৰিম সো তোমালোকে প্লিজ মোৰ এই গাইডলাইন খিনি ফলো কৰা মই যিখিনি কৈছো সোৱা ঠিক আছে তো একো নহয় ইয়াতে ভুল কৰিছা ফাইনেলত হে ভুলটো তোমাৰ নহয় গতিকে এইখিনি মই তোমালোকক সিউৰিটি দিলু তো ডোন্ট ওয়াৰি নো নিড টু সে সৰি একো নাই পঢ়ি গৈ থাকা আৰু নিজে নিজে তোমাৰ আইডিয়াটো আহি যাব হৈ যাব গ্ৰামাৰো হ'ব তোমালোকে এই ক্লাছটোত ফোকাস কৰা তো কি ক'লে যে MML did not blame France alone for his inability মানে অসমৰ্থ to learn কিয় ক'লে he blamed the parents who preferred their children not to go to school ঠিক আছে তো সেই লৰা ছোৱালী বিলাকৰ সেই পেৰেন্টস খিনিয়ে জুনে নিজৰ লৰা ছোৱালী খিনিক মানে স্কুলত মানে যাবলে মানে ইচ্ছা কৰা নাছিলে প্ৰিফাৰ্ড মানে লাইক কৰাৰ মানে ইচ্ছা নকৰিলে তেওঁলোকে but to work on a farm or at the mills মানে হয়তো তেওঁলোকে মানে পথাৰত এনেকে বা মিলত কাম কৰিবহে দিছিলে কাম কৰাটো বেছি ইম্পৰ্টেন্স দিছিলে কাৰণ এটা সৰু বাচ্চাৰ কাৰণে কি জানানে এটো শৰ্ট কোৱেশ্চন হয় আৰু আৰাধন হেতু কাৰণে এটো শৰ্ট হৈছে ঠিক আছে এটো লং কোৱেশ্চন নহয় লং কোৱেশ্চনত গম পাবা ওকে তো কি হল যে লৰা পেৰেন্টস বিলাকেও খুব মানে ইগনোৰ কৰিছিলে লৰা ছোৱালীৰ পঢ়াখিনি আৰু তাৰ ধৰণলি লৰা ছোৱালীখিনিক ফাৰ্মত কাম কৰা খেতি পথাৰত কামত লগাইছিলে বা মিলত কাম কৰাইছিলে যেটো খুব ভাল কথা হোৱা নাছিলে একৰ্ডিং টু MML আৰু লগতে তেও কিন্তু নিজকো ব্লেম কৰিলে কি ব্লেম কৰিলে চোৱাচোন হি অলসো ব্লেমড হিমসেলফ তেও he means MML তেও নিজকো নিজে ব্লেম কৰিলে because he often gave his pupils a holiday তেও প্ৰায় নিজৰ ছাত্ৰবিলাকক হলিডে দিছিলে or asked them to water his flowers so তেওঁৰ মানে স্কুলখনৰ ওচৰতে তেওঁ থাকিছিল তো তেওঁৰখন ফুলনি বাগিচা আছিল তো তাতে ফুল দিবলৈ কৈছিল পানী দিবলৈ কৈছিল whenever he wanted to go fishing যেতিয়া তেওঁ মাছ মাৰিবলৈ গৈছিল ল'ৰা ছোৱালীখিনি ক্লাস 2 নকৰাকে তেতিয়া তেওঁ কি কৰে তহতে মোৰ ফুলখিনিত পানী দেচোন তো এই কাৰণে MML পেৰেন্টস খিনিৰ লগতে নিজকো সমানে ব্লেম কৰিছে Hi Asma Begum okay Shankarazan Senior Secondary School Baramboi okay বঢ়িয়া তো বুজি পাইছা নে যেতিয়া কাক মানে MML ব্লেম কৰিছিল তোমালকে আনসাৰটো লিখিব পাৰিবা নে এক্সামত আহিলে
এক্সামত এই কোৱেশ্চনটো আহিলে আনসাৰটো লিখিব পাৰিবানে নাই মোক কমেন্টত জনোৱা আৰু ইমোজিস বিলাক বন্ধ হৈ গল তো তোমালোকে ভয়েসটো আহি আছে নে মোৰ ভয়েসটো পাই আছা নে মোৰ এবাৰ কৈ দিবাচোন মোৰ ভয়েসটো আহি আছে নে তোমালোকৰ ভয়েসটো পাইছা ন তোমালোকে মোৰ মাতটো যদি পাইছা মেম ভয়েস আহি আছে বুলি দি দিয়াচোন Okay, thank you দেই thank you so এইটো হল তোমালোকৰ মানে আনসাৰত লিখিব পাৰিবা এবাৰ আহিলো আমি number 8 will they make them sing in German even the peasants তো কলে যে হিহতে যে প্ৰুছিয়াৰ এই জাৰ্মানীৰ মানুহখিনি ইহতে কি পিজন খিনিকো এতিয়া জাৰ্মান ল্যাঙ্গুৱেজত গাব কব নেকি ঠিক আছে খুব এটা মানে নিজৰ মাতৃভাষাটো যেতিয়া তেওঁলোকৰ পৰা গুছি গল তেতিয়া সেই দুখটোত কলে ঠিক আছে What does this sentence suggest? So, a sentence to enu ki bujhaise. So, the quoted sentence is a quote korise suggests that the Germans were harsh and hostile. Harsh mane khub kothor, hostile mane hol unfriendly. Mane ami jetia kapak bhalke behave nokoru, beya ke ko hekhini ke hostile behavior boli koy. Thik ase. Rulers তেওঁলোকে খুব harsh কিয় কারণ এখন জায়গাত যায় সেই জায়গাখন অকুপাই কৰি জয় কৰি তাৰ নিজৰ ভাষাটো মানে বেন কৰি মাদাৰ টাংটো তেওঁলোকে মানে জাৰ্মান বিলাকে নিজৰ ভাষাটো কবলৈ ফোর্স কৰি আছে ইম্পোজ কৰি আছে তাতকে তাৰ পৰাই আমি গম পাইছো যে এই জাৰ্মান পিপল খিনি কেনেকুৱা আছিল ওকে okay hafi moral okay ki reply dibo lagibo koba question to moi dekha nai so they had imposed forcibly mane very possible rule on the people of Alsace and Lorraine a line to তোমালোকে answer use koriba ঠিক আছে যে তেওঁলোকে মানে force কৰিছিল even little France understood the level of their hostility ঠিক আছে আনফ্ৰেন্ডলিনেস মানে যে হে লিটল ফ্ৰান্সেও বুজি পাইছে যে তাৰ পিছত যেতি এমহেমেলৰ পৰা কথাটো গম পালে and so said that someday they would make even the peasants sing in German সাগে পিছলৈকে তেও কোনোবা দিনলৈকে সাগে জাৰ্মানৰ মানুহখিনিয়ে আমাৰ ফ্ৰেন্ডছ এখিনি যে লৰেন আৰু এলছেছৰ পিজন খিনিকো সাগে জাৰ্মান কবলৈ শিকাব ঠিক আছে তো এখিনি তোমালোকৰ ক্লিয়াৰ হৈছে খুব এটা ইম্পৰ্টেন্ট আছিল কোৱেশ্চনটো এতিয়া আহিলে তোমালোকৰ লং টাইপ আনসাৰ কোৱেশ্চনস বহুতে কোৱেশ্চন যে মেম লং লাগে তোমালোকক 5 বা 7 মাৰ্কসৰ লং কোৱেশ্চন আহি থকা মই মানে আহে গটিকে আশৰাফুল খান আশৰাফুল মোৰ ঘৰ গুৱাহাটীত তোমাৰ ঘৰ কত জনাবা ঠিক আছে What was the order from Berlin? So Berliner pura order to ki? Berliner order to ki? How did that order affect the people of Alsace, particularly MHML and his students? And hey order to Alsace or hey Lora Swali khinik, specially MHML or MHML or student khinik keneke affect mane khoti korisile. Affect kora mane khoti kora. Okay, ঠিক আছে পাৰা যদি খুব ভাল কথা মই মানে এক্সপ্লেইন কৰি দিছো the order from Berlin had come that the French language would no longer be taught to the people of Alsace and Lorraine তো এতিয়া কি হল যে বাৰ্লিনৰ পৰা এটা অৰ্ডাৰ আহিছিলে কি অৰ্ডাৰ আহিছিলে যে ফ্ৰান্সৰ লৰাছালিখিনিক মানে মানুহখিনিক এতিয়াৰ পৰা মানে জাৰ্মান ল্যাঙ্গুৱেজে ক'বলৈ দিয়া হ'ব The German teacher was supposed to come
the next day to teach German. আৰু জাৰ্মানৰ যোনজন টিচাৰ নতুন টিচাৰজন তাতে আহি তেওঁলোকক জাৰ্মান শিকাবলৈ নেক্সট ডে তেওঁলোকে বা ফলোইং ডে অহাৰ কথা আছিলে এটো হল তোমাৰ ফাৰ্স্ট পাৰ্টটো ইয়াতে দুটা পাৰ্ট সো দুটা পাৰ্টত যেতিয়া ইয়াতে দুটা কোৱেশ্চন আছে দুটা পাৰ্ট হলে সেকেন্ডটো আমি সেপাৰেট কে লিখিম the people আৰু সাবা তোমালোকে এটা বস্তু নোটিস কৰিবা যে এই শৰ্ট কোৱেশ্চনও কেতিয়াবা জয়েন কৰি মাৰ্জ কৰি লং কৰি দিয়ে ওকে সো এজনেতে কোনোবে খুদিছিলা যে মেম শৰ্ট কোৱেশ্চন নালাগে শৰ্ট কোৱেশ্চনও ইম্পৰ্টেন্ট হয় ঠিক আছে তো কেতিয়াবা শৰ্ট কোৱেশ্চনও দুটা জয়েন কৰি দি দিব পাৰে সো বি ৰেডি ফৰ দ্যাট the people of Alsace were thunderstruck মানে হল shocked তেওঁলোকে মানে খুব শকড হৈ গল হয় কাৰণ নিজৰ ভাষাটো জুনে কৈ মানে খপকে যদি কোনোবা আহি ডিক্লেয়াৰ কৰি দিয়ে যে আজি পৰা সাপোজ তুমি নোৱাৰা তোমালোকৰ ভাষাটো কব কেনেকুৱা শকডে হ'ব মানুহ ন they started realizing that they had not learned enough French তো এই ফ্ৰান্সৰ মানুহখিনিয়ে ফিল কৰিলে যে তেওঁলোকে ইমান মানে ইম্পৰ্টেন্স মানে নিজৰ ল্যাঙ্গুৱেজটোক যিমান ইম্পৰ্টেন্স দিব লাগিছিল নিদিলে Amhemel blamed the people for always keeping their things till the children a holiday. তো কৈছে যে সদায় মানে তাৰে মানুহবিলাকে সদায় নিজৰ বস্তুখিনিক লৈ ইম্পৰ্ট মানে ভাবি থাকে যে এটো হ'ব লাগে এটো হ'ব লাগে আৰু কি কয় যে ফ্ৰান্সেও কি কৰে মানে এমএমএলও কি কৰিছিলে তাহাতে তেও যেতিয়া ফিশিংত যায় তেতিয়া লৰা ছোৱালীখিনিক এটা মানে হেৰি দি যায় কি বুলি কয় যে এটা বন্ধ দি গুছি যায় যে আজি তোমালোকৰ হলিডে মই ফিশিংত যাম he wanted to give all his knowledge to his pupils all at one stroke আৰু তেও মানে হেকৰ টাইমত মানে এনেকে লাগিছে যে গুটেই নলেজখিনি যেন লৰা ছোৱালীক দি দিয়ে লাষ্ট মুহূৰ্তত when he was giving his last lesson যেতিয়া তেও শেষ লেসনটো দি আছিল the students also paid attention as if they really wanted to take what MML was giving তো হিদিনাখন কিন্তু নরমালি জিবিলাক স্টুডেন্টে গুরুত্ব নিদিছিলে হিদিনাখন কিন্তু হে স্টুডেন্ট বিলাকেও খুব মানে ইম্পর্টেন্স দিছিলে ক্লাস 2 elderly people of the village also came to the আৰু গাঁৱৰ elderly people বিলাকেও আহিছিলে কোট আহিছিলে to the school to pay their respect to the language which was no longer theirs তেওঁলোকৰ হে ভাষাটো সম্মান দিবলৈ কাৰণ dears বুলি কতে মানে তেওঁলোকৰ ভাষাটোৰ কথা কৈছে ঠিক আছে যে তেওঁলোকৰ হে ভাষাটোক লাষ্ট এটা ট্ৰিবিউট দিবলৈ ৰেসপেক্ট দিবলৈ তেওঁলোকে আহিছিলে okay next long question describe the unusual things that France noticed on the day of the last lesson তো কিছুমান ফ্ৰান্সে কি হৈছিলে মানে কিছুমান unusual অসাধাৰণ বস্তু দেখিছিলে strange বস্তু দেখিছিলে এই লাষ্ট দিনটো স্কুলত কি দেখিছিলে তো France noticed many unusual things on the day of the last lesson কি হ'ব first কমা দি লিখিবা he noticed that the school was as quiet as on a Sunday রবিবার টু যেনেকুৱা খুব ঠান্ডা হয় স্কুল বিলাক বন্ধ থাকে তেনেকুৱা টাইপ একদম মানে পিন ড্ৰপ সাইলেন্স আছিল খুব মানে শান্ত এটা পৰিবেশ আছিল স্কুলখনত কিন্তু হিদিনা সানডেও নাছিল the sounds of opening and closing of the desk বিলাক মানে ডেস্ক বেঞ্চ বিলাক টনা এনেকুৱা টনাটনি কৰা শব্দ nasile lessons read in unison and the rapping of the teacher's ruler were not heard to hey lesson bilak je ekelahe je horu loraseli bilake je aurai mane mate porhe read kore aru teacher bilakor he thak thak table je maire loraseli khinik bhoy khobole he shobdo tu kinu khuna poa joa nasile when Franz entered the classroom the teacher did not scold him although he was late normally MML or খুব খং উঠে লৰাছলি যদি ক্লাছত দেৰিকে কিন্তু হিদিনাখন MML ফ্ৰান্সক গালি পৰা নাছিল he saw that the class was maintaining complete silence আৰু ফ্ৰান্সে দেখিছিল যে গোটেই ক্লাছটো খুব সাইলেন্ট হৈ আছে
M. Hamel had come in his best dress. So nizor best dress ahisile, which he used to wear on inspection and prize days. So ki dinot teo pindhe he kapurjur কমেন্টত এবাৰ লিখিব পাৰা ইনস্পেকশন এন্ড প্রাইজ ডেজত পিন্ধে ঠিক আছে মন দিয়া অলমান মন দিলে বুজি পাবা দেই মোর ওভার তার উপরিও the back benches of the classroom were occupied by the elderly people of the village ঠিক আছে আৰু হে ব্যাক বেঞ্চ বিলাকো হে গাঁৱৰ হে এল্ডাৰলি মানে সিনিয়ৰ সিটিজেন বিলাক বয়সস্থ মানুহ বিলাকৰে ভৰ্তি হৈ আছিল আৰু দে অল লুকড ভেৰি সেড আৰু তেওঁলোক খুব দুখত আছিল তেতিয়া ফ্ৰান্সে মানে বস্তুটো ফিল কৰিছিল যে মানে কিবা এটা গড়বড় তো হে ঠিক আছে ওকে তো এখিনি তোমালকে বুজি পাইছানে এই লেসনটোৰ এখিনি বুজি পাইছানে আৰু এটা লং কোৱেশ্চন তোমালোকৰ লগত মই ডিসকাস কৰিছো মেম এনেকৈ ৰবা নিশ্চয় পাবা না একদম নিশ্চয় পাবা খালি বিশ্বাস ৰাখা মোৰ ওপৰত মই তোমালোকক ভাল নম্বৰ আনি দিবলৈ এই ক্লাছখিনি আমি লৈ আহিছো পিডব্লিউ অসমে লৈ আহিছে তো চিন্তা নকৰিবা তোমালোকে জাস্ট ফলো কৰা ক্লাছ বিলাক give a detailed account of the scene in the classroom on that day of the last lesson ঠিক আছে এক মিনিট ওকে তো ক্লাছৰুমত কি আছিল সেই দিনাখনৰ ক্লাছৰুমৰ সিনটো দিব লাগে ইয়াতে আগৰ কোৱেশ্চনটোত কি আছিল ফ্ৰান্সে কি আনইউজুৱেল থিং নোটিস কৰিছিল ওকে আৰু সেকেন্ডটোত আছে যে নৰমালি as a reader তুমি এটা সেই সিনটোৰ ওপৰত লাষ্ট লেসনৰ জিন দিনাখন এই ঘটনাটোৰ দিনা সেই দিনটোৰ সিনটো লিখিব লাগে the order from Berlin caused some changes in the school that day হয়নে বার্লিনৰ পৰা অৰ্ডাৰটোৱে তো গোটেইখিনি চেঞ্জ কৰিলে না the entire school seemed strange and solemn তো মানে একদম মানে solemn মানে হল তোমাৰ সিরিয়াস strange মানে আচৰিত আৰু একদম সিরিয়াস কন্ডিশন কাৰণ একো লৰাছলেৰ শব্দ নাই সাইলেন্স তো এটো তো এটা নরমাল স্কুলৰ সিন হবই নোৱাৰে The old villagers were sitting on the back benches আৰু all hey villagers বিলাকে back benches ত বহি আছিল of the classroom quietly to thank M. Hamel for his 40 years of faithful service. আৰু গুটেই হে eldest people বিলাকে বহি আছিল M. Hamelক এটা thank you কবলে কিয় কাৰণ M. Hamel তাতে 40 years কাম কৰিছিল for his 40 years of service faithful service মানে বিশ্বাসেৰে and for showing their respect for the country as well as their mother tongue তো সেই কাৰণে গাঁৱৰ মানুহখিনিয়ে তাতে একজুট হৈছিল ঠিক আছে ফার্স্ট কারণটো কি তোমালকে যদি কি পয়েন্টস বিলাক মনত ৰাখা বনাইও লিখিব পাৰিবা সো ফার্স্ট পয়েন্ট কি তেওঁলোকে এম হেমেলৰ যে 40 ইয়ার্স অফ ফেইথফুল সার্ভিস আছিল হেতুক থ্যাংক ইউ কবলৈ আৰু সেকেন্ডলি তেওঁলোকে নিজৰ ৰেসপেক্ট নিজৰ কান্ট্ৰি আৰু নিজৰ মাতৃভাষাটোলৈ দেখুৱাবলৈ তেওঁলোকে তাতে উপস্থিত হৈছিল M. Hamel also had put on his best dress on that day, though it was not an inspection or a prize day. So M. Hamel কিন্তু নিজৰ স্পেশাল ড্ৰেছবোৰ পিন্ধিছিলে কিন্তু তথাপিও হিদিনাখন কোনো ইনস্পেকশন বা প্রাইজ ডে নাছিলে বটা বিতৰণী বা হেনুকা ইনস্পেকশন লৰাছলিখিনি চেক কৰা বা স্পেশাল একো ডে নাছিলে ইনস্পেকশন ডেট কি হয় আমি লৰাছলিবিলাকে প্ৰপাৰ ইউনিফৰ্ম পিন্ধি আহিছে নে নাই কেনুকাকে পঢ়া শুনা গুটেইখিনি আমি এটা চেক কৰে এই স্পেশাল ডেটোৰ বাহিৰে সেই কাপোৰযোৰ তেওঁ নৰমালি নিপিন্ধে কিন্তু হিদিনাতেও পঢ়ি আছিল ঠিক আছে নেক্সট The order from Berlin also brought a sense of repentance মানে এটা দুখ মানে for those who in spite of having time repentance মানে শোক প্ৰকাশ কৰা didn't learn the French language properly যদিও তেওঁলোকে মানে সময় পাইছিলে তেওঁলোকে নিজৰ ল্যাঙ্গুৱেজটো পঢ়া নাছিলে ঠিক আছে এক মিনিট ৰবা
ওকে তো এইটো মানে তেওঁলোকে পস্তাইছিলে শোক প্ৰকাশ কৰা বা মানে আমি যেতিয়া পস্তাও বস্তু এটা ৰিপেন্ট কৰো তেতিয়া মানে আমি দুখ প্ৰকাশ কৰো বা পস্তাও যে ও এইটো যদি কৰিলোহেঁতেন টাইমত যদি ক্লাছ মানে লেসন বিলাক শিকিলোহেঁতেন তেনেকুৱা টাইপৰ ঠিক আছে সো এইখিনি তোমালোকৰ খুব ইম্পৰ্টেন্ট মানে এই চেপ্টাৰটো লং কোৱেশ্চন এইখিনি ইম্পৰ্টেন্ট হয় সো তোমালোকে বুজি পাইছানে যদি বুজি পাইছা কমেন্টত জনোৱা যে মেম বুজি পাইছো তেতিয়া আমি আকৌ সেকেন্ড চেপ্টাৰটোলৈ আগবাঢ়ো PDF খিনি আমাৰ এপত পাই যাবা হিমাক্ষী ওকে সো এতিয়া আমি কৰিম লষ্ট স্প্ৰিং চেপ্টাৰটো এটো এটা খুব ইম্পৰ্টেন্ট চেপ্টাৰ হয় তোমালোকৰ ক্লাছ 12 ৰ তো লষ্ট স্প্ৰিং stories of stolen childhood ঠিক আছে তো মানে আমাৰ যেটি মানে হেৰুৱা লৰালিৰ তেনুকা এটা story এতিয়া about the author Anis Jung was born in Rourkela and spent her childhood and adolescence in Hyderabad তো হায়দৰাবাদত ডাঙৰ হৈছিলে তাৰ এজনী হল এওহৰ author Lost Springer she received her education in Hyderabad and in the United States of America Anis Jung began her career as a writer in India তো তেও as a writer এজনী এগৰাকী writer হিচাপে ইন্ডিয়াত ক্যাৰিয়াৰ স্টাৰ্ট কৰিলে the following is an excerpt মানে হল এটা আমি যেতিয়া কিছু এখন পপুলাৰ বুক এখনৰ এটা মানে এটা পেৰা বা এটা ষ্টৰী আনি মানে আমাৰ নিজৰ মানে কি কয় বেলেগ বুকত প্ৰিন্ট কৰি হেতু excerpt বুলি কয় from her book already তেওঁৰ এখন বুক আছে Lost Spring of stories of stolen childhood তাৰ পৰাই এই চেপ্টাৰটো excerpt কৰি মানে তুলি অনা হৈছে Here she analyzes yate tai analyze korise ki analyze korise janane grinding mane bahut mane beya the grinding poverty and traditions which condemn these children to a life of exploitation তো এই লৰা ছোৱালী বিলাকক মানে একদম মানে এক্সপ্লইট হয় তেওঁলোকক মানে মানুহে যেনেকে বিহেভ কৰে তেওঁলোকৰ গোটেই চাইল্ডহুডটো নষ্ট হৈ যায় তো সেই পভাৰ্টি কেনেকে এফেক্ট কৰে তেওঁলোকে যেহেতু এটা মানে পুৱাৰ ফ্যামিলিৰ পৰা বিলং কৰে চিলড্ৰেন খিনি তো তেওঁৰ ওপৰত আনিছ জাংগে ষ্টৰীটো লিখিছিলে ঠিক আছে গ্ৰাইন্ডিং মানে ভেৰি মানে বেড কন্ডিশনত আৰু এটা তোমালোকক মই সামাৰিটো কৈছো কোনটো একো নাই ভয় খাবলগীয়া নাই চেপ্টাৰটো খুব ইম্পৰ্টেন্ট তোমালোকে লিটাৰেচাৰতো মাৰ্কস পাব লাগিব হয় নে নহয় তো দ্য লষ্ট স্প্ৰিং হাইলাইটস দ্য লষ্ট চাইল্ডহুড ঠিক আছে তো এই লষ্ট স্প্ৰিংটো এটা লষ্ট চাইল্ডহুডৰ কথা কৈছে অফ পুৱাৰ চিলড্ৰেন এই দুখীয়া ল'ৰা ছোৱালীখিনি যেনেকে নিজৰ মানে চাইল্ডহুড এটা বাচ্চা এটাই মানে চাইল্ড এটাই কি পাব লাগে এডুকেশ্যন পাব লাগে যিখিনি বেসিক মানে আমাৰ এটো অধিকাৰ হয় শিক্ষা পাব লাগে ইয়াতে লৰা দুজনৰ কথা ডিসকাস কৰা হৈছে এজন হল সাহেবে আলম আৰু এজন হল সাহেব আৰু হেজন তাৰ লং নামটো হল সাহেবে আলম আৰু এজন হল তোমাৰ মুকেশ নামৰ লৰা এটা ঠিক আছে তো হিহতে কেনেকে নিজৰ মানে চাইল্ডহুডটো হেৰুৱালে হেতুৰ ওপৰত forced to work for survival instead of enjoying education and play তো তা সৰু লৰা বা ছোৱালীৰ চাইল্ডহুডত কি হয় খেলিব লাগে পঢ়িব লাগে কিন্তু instead of that সাহেব আৰু মোহনৰ লাইফটো টোটালি ডিফাৰেন্ট ইহতক মানে জাস্ট ইমান সৰু বয়সত তাহাতে সার্ভাইভেলৰ মানে জিয়াই থকাৰ কথাহে ভাবিবলগীয়া হৈছে তো তোমালোকে ভাবাচোন কিমান এটা মানে দুখ লগা ষ্টৰী হয় এটো হয় নে নহয় সো মানে ইয়াতে যদি কো তোমালোকে বা আমি কিমান প্ৰিভিলেজড হয় ন ইহতৰ মানে তুলনাত যদি আমি কম্পেয়াৰ কৰো তো গটিকে তোমালোকে যেহেতু খুব প্ৰিভিলেজড হয় মানে সুবিধা পাইছা এইখিনি মা দেউতাহতে তোমালোকক এইখিনি আগবঢ়াই দিছে ভাল ভাল কলেজত পঢ়িছা স্কুলত পঢ়িছা যি লাগে সেই আনি দিছে তো গটিকে তোমালোকে এই টাইমখিনিৰ পুৰা সুযোগ লোৱা আৰু লাইফত ভাল ৰিজাল্ট কৰি আগুৱাই যোৱা কিয় ৰিজাল্টটো ইম্পৰ্টেন্ট গম পোৱা নে 12 ৰ এই ৰিজাল্টটোৱে তোমাক ভাল এখন ভাল ক্যাৰিয়াৰটো দেখুৱাব কাৰণ এতিয়া তোমালোকে যেহেতু ক্লাস 12 হয় ইয়াৰ পিছত তোমালোকৰ ক্যাৰিয়াৰটো ডিসাইড হ'ব যে তুমি কি মানে ধৰিলোৱা মানে কোনটো এতিয়া মানে লাইনত যাবা এতিয়া ক্যাৰিয়াৰৰ কথা ভাবিবৰ হল তোমাৰ হয় নে নহয় তো গটিকে তোমালোকে খুব ভালকে ভাল ৰিজাল্ট কৰা এই ৰিজাল্টটোৱে কিন্তু তোমাক একদম বহুত হেল্প কৰিব ঠিক আছে তো গটিকে এই 12 ৰ এই এক্সামটো তোমালোকৰ খুব এটা ইম্পৰ্টেন্ট হ'ব গৈছে সো মই বিচাৰো তোমালোকে সকলোৱে ভাল ৰিজাল্ট কৰা ভাল ৰিজাল্ট কৰি তোমালোকে সকলোৱে টপ কৰা আৰু আমি তোমালোকক নিশ্চয় লগ পাম
ঠিক আছে ৰিজাল্ট দিয়াৰ দিনাখন বা তাৰ পিছতো গতিকে সদায় আমাৰ ব্লেছিংছ তোমালোকৰ লগত আছে আৰু ভালকে কষ্ট কৰি পঢ়া শুনা কৰি যোৱা ঠিক আছে একো টেনচন ল'বলগীয়া নাই যেহেতু আমি আহিলো তোমালোকৰ মাজত গতিকে তোমালোকে একদম পঢ়ি গৈ থাকা ওকে ওকে CUET ইংলিছৰ ঠিক আছে বাৰু এতিয়াৰ কাৰণে তোমালোকে এইটোত ফোকাস কৰা প্ৰাঞ্জিতে কৈছে মোৰ ভয় হয় মাহঁতৰ আশাবোৰ নিশ্চয় পাৰিবা খালি নিজৰ ওপৰত বিশ্বাস ৰাখা আৰু যেতিয়াই পঢ়িব মন নাযায় ন এটাই তোমালোকক মই মোটিভেশনৰ যদি তোমালোকক লাগে মই ক'ব খুজিছো নিজৰ মা দেউতাৰ কথা এবাৰ ভাবিবা ঠিক আছে সৰুৰ পৰা কেনেকৈ তুলি তালি ডাঙৰ কৰি তোমালোকক আহিলে সো এইটো তোমালোকৰ নিজৰ মা দেউতাক দিব পৰা আটাইতকৈ বেষ্ট উপহাৰ মা দেউতাক আৰু নিজৰ ল'ৰা ছোৱালীৰ ৰিজাল্টৰ বাহিৰে একোৱে নালাগে ওকে সো তোমালোকে এই আশাখিনি যাতে তেওঁলোকৰ পূৰ্ণ কৰা নিজৰ মা দেউতা নিজৰ ঘৰখন নিজৰ নেইবাৰহুড নিজৰ দেশৰ নাম উজ্বলাই তোলা গতিকে হেতু মই তোমালোকৰ পৰা আশা কৰো আৰু লগতে ভাল মানুহ একোজন হবা দেই ঠিক আছে সো আমি এতিয়া আকো ষ্টৰীটোলৈ ঘূৰি আহো তো সাহেবে আলম ৰেক পিকাৰ মানে যে জাবৰ তাবৰ বুটলি ফুৰে লৰা ছোৱালীবিলাক মাইগ্ৰেটছ ফ্ৰম ঢাকা টু দ্য চিটি after floods destroy his home and livelihood to hi dhaka bangladeshor pra ahise city loike jetia floodot teolokor gharbari khini ghor duar khini hek hoy gol ma'am batch 2 naam tu ki etu to backlog boli disu dhunia ha chapter etia guti ami mane as a whole discuss korim to etia sa saheb searches for gold search mane bisara in garbage jaboror damot he then hun bisare which sometimes gives him money or usual items ঠিক আছে তো কেতিয়াবা হি টকা পায় আৰু কেতিয়াবা সৰি ইউজফুল কিছুমান দৰকাৰী বস্তু পায় তুমি ভাবাচোন তাৰ লাইফটো যিবোৰ বস্তু আমি অলাগতিয়াল বুলি ভাবি জাবৰৰ দমত পেলাই দিও তাৰ সাহেবৰ দৰে লৰাছালীৰ কাৰণে সেই বস্তুটো গোল্ড খুব এটা ইমোশনাল ষ্টৰী নহয় নে তাৰ পিছত he dreams of going to school tar kintu schoololoi jaboloi mon jay but poverty and lack of facilities keep him away from education to kintu poverty doridrotai tak ei mane ei subidhar pra tak bonchito korise karon tar karone survival is the main thing buji paisa to educationot ke survival jiai thokatu he dangor kotha to okay next saheb's name means it is sahebor jitu naam etu ki sahebe alamor naam to ki lord of the universe mane bhagavan which contrasts sharply with his helpless condition aru etu mane tulona korise je tar naam to hol lord of the universe but he is a rag picker to etu mane ekdom eta tulona korise je keneke tar condition to kiman helpless hoy kintu tar naam to complete ulta the second part this was about the first part sahebor story he was a rag picker etia hile the second part focuses on Mukesh again a boy Mukesh from Firozabador ejon lorar khatona who belongs to a family of bengal makers bengal mane kharu banai teoloke thik ase okay Jahanur Islam okay love you ma'am your class thank you love you all moyu tumalok bahut bhal pao so tumalke sai joa chapter to Mukesh wants to become a motor mechanic kintu Mukeshor ke eta dream ki Mukesh motor mechanic hobo unlike others who accept bengal making as their fate mane bhagyo কিন্তু বাকি বিলাকে যেনেকে হিয়তে যেহেতু তেনুকা এটা কন্ডিশন এটাকে তাতে ভাবি ডাঙৰ আমি আৰু আমাৰ লৰাছলিয়ে বেঙ্গল মেকিংয়ে কৰিব আৰু ঠিক আছে গতিকে কিন্তু মুকেশ হি ইজ a very different kind of person তাৰ থিংকিং বিলাক খুব বেলেগ the bengal makers work in dark unhealthy conditions এই বেঙ্গল মেকাৰ বিলাকে একদম আন্ধাৰ অস্বাস্থ্যকৰ পৰিবেশত কাম কৰে damaging their eyes and health তাহাতৰ চকু বিলাকো নষ্ট হৈ যায় কাৰণ খাৰু চাৰু বনালে এনেকে পিটি বনাবলগে জুইছিও সাগে এনেকে জ্বলাই পেলে কিবা হেই কৰিব লাগে গতিকে তাতে তেওঁলোকৰ চকু বিলাক নষ্ট হৈ যায় ডিফাৰেন্ট কালাৰ ইউজ কৰিব লাগে নেক্সট পইণ্ট poverty দৰিদ্ৰতা ডেপ যেটো ধাৰত পুজে ট্ৰেডিশন এণ্ড এক্সপ্লয়টেশন তেওঁলোক এক্সপ্লয়টেশন ট্ৰেপ these children in a vicious circle of child labor তাহাতে child laborৰ শিশু শ্ৰমিকৰ
মানে এই বেয়া সার্কেলটো তেওলোকে ফসি গল ঠিক আছে তেওলোকে তাৰ পৰা উলাব নোৱাৰে এই ট্ৰেডিশন এটা হৈ গৈছে তেওলোকৰ ঠিক আছে ওকে সো তেওঁলোকে মানে এই কারাপ্টেড এই সার্কেলটো ফসিছে এতিয়া থার্ড লাস্ট পয়েন্ট আছে দা চ্যাপ্টার স্ট্রংলি ক্রিটিসাইজেস সোশ্যাল ইনজাস্টিস যিখিনি সমাজত মানে অন্যায়খিনিৰ ওপৰত এই চ্যাপ্টাৰটোৱে হে অন্যায়খিনি ক্রিটিসাইজ কৰিছে এন্ড স্ট্ৰেসেস দা নীড ফৰ এডুকেশন আৰু এডুকেশনৰ নীড টু ফ্ৰীডম and dignity for every child আৰু এই চ্যাপ্টাৰটোৱে মানে এনিছ জংগে তেওঁৰ ৰাইটিংৰ থ্ৰু দি কি কৈছে যে সোসাইটিত এনেকুৱা হ'ব নালাগে আৰু সদায় ইম্পৰ্টেন্স দিব লাগে শিক্ষা মানে আমাৰ যেটো ফ্ৰীডম আমাৰ লিবাৰ্টিৰ ওপৰত স্বাধীনতাৰ ওপৰত আৰু ডিগনিটি মৰ্যাদা প্ৰত্যেক শিশুৱে যাতে এটা মৰ্যাদাপূৰ্ণ মানে ফ্ৰী আৰু এডুকেশন এটা ধুনিয়া এনেকুৱা সুন্দৰ এটা লাইফ পায় হেতুৰ ওপৰত Next to tahile is Saheb happy working in the tea stall why to Sahebe tea stall kam kori happy ne Saheb does not seem to be happy working in the tea stall eta ki hol ei story tut Sahebe to rag picking korisela je hi tea stall join korile sahor dukan ekhon কিন্তু হি তাতে হ্যাপি নাছিলে কিয় হ্যাপি নাছিলে জানানে the steel canister যেটো সাহৰ এটা পাত্ৰ ষ্টিলৰ আছিল that he carries now is heavier than the plastic bag he used to carry on his shoulders tar kandhot jitu hi bag khon loi goi thakisile hey bag khon plastic bag khonor tulonat tar he steelor a canister to a patro to sahor khub beshi heavy asile he is not his own master etia aru hi tar nijor master mane nijor malik hoi thoka na he freely mane eku kam koribo nware anymore but he is just a servant ar hi bortoman eta servant hoy aru tar jetu sa dukanor malik ase teur mote hi sob kam koribo lage okay to etu asile amar first question second to swason ki ase কি হল ইমোজিস বিলাক দিয়া কেনুকা ভাল লাগি আছে নে নাই ক্লাস 2 নে টুপনি লাগিছে কমেন্টত লিখা মই পঢ়ি আছে কমেন্ট বিলাক কেনুকা কারণ ফাইনাল হয় এতিয়া তোমালকে মন নগলেও একদম কষ্ট কৰিব লাগিব যি নহক পঢ়া এটুৱে আৰু ঠিক আছে আসানে তোমালকে যদি আসা আসু বুলি দিয়া okay Next question. So, what is the significance and importance of bangles in an Indian society? Ekhon Indian society bangles or ki importance hoy? Kyo pindhe? In an Indian society, the bangle is a symbolic of married Indian women's sohag. Mane kone mane tumar mane bibahita mohila bilake kharu pindhe. Auspiciousness in marriage. Mane etu biat mane khub mane biar pisot pindhibo lage aru etuk mane khub shubha boli mona hoy. An Indian bride invariably wears mane always hodai pindhe by every day red bangles on their wrist ar ronga teoloke kharu pindhe Indian bride bilake thik ase Next ahile etia garbage to them is gold eta dem boli kote saheb hotor dore rag picker khini kotha koise why does the author say so about the rag picker so author eneke nu kyo kole enis jange nu kyo kole eneke for the rag pickers the value of garbage is like that of gold rag picker or karone jabor value to honor homan ami jeneke gold ok eta valuable metal boli importance diu eneke jo hun hoy ba teneke telukor karone garbage or hekhini hun throughout the day gutei mane din dhori they search for various goods in the dustbins by selling such goods they carry out their childhood aru he bostu bilak teluke jabor domor pra uthai bikri kore okay garbage provides them a roof over their head aru garbage teuluke hei tokare teuluke mane eta ghorot eta tarpuliner tenuka ta ghorot thake a meal khana die aru shelter ashroy die teluk so garbage he karone telukor karone gold okay তোমালক কমেন্ট বিলাক পঢ়িছো okay ভাল লাগিছে বুলি কৈছে ক্লাসটো থ্যাংক ইউ তাৰ পিছত মেম আপোনাৰ মোৰ ঘৰ গুৱাহাটীত তোমাৰটো কত কবা
ভীম চেত্ৰী সুধিছে মেম এতিয়া পঢ়িও ভাল মাৰ্কস পাব পাৰা পঢ়াচোন ষ্টাৰ্টটো কৰা ষ্টাৰ্ট তুমি প্ৰসেছটোত ফলো কৰা ফোকাস কৰা যে এতিয়া পঢ়িব ষ্টাৰ্ট কৰা একো সোৱা মাৰ্কসটো তোমালোকৰ হাতত নাই কষ্টটো তোমালোকৰ হাতত আছে সো প্লিজ কষ্ট কৰা কিপ ওয়াৰ্কিং হাৰ্ড তোমালোকে ডেফিনেটলি মই এখিনি তোমালোকক কৈছো যে ভাল ৰিজাল্ট নিশ্চয় পাবা ঠিক আছে একদম পিডব্লিউ তোমালোকে চাই যোৱা নিশ্চয় তোমালোকৰ ভাল ৰিজাল্ট হ'ব ওকে তোমাৰ বৰপেটাত ওকে ঠিক আছে সাহিল চাই যোৱা দে খুব ইম্পৰ্টেন্ট হয় ক্লাছটো আজি যেহেতু তোমালোকৰ একদম সময় নাই হাতত হয় নাই ওকে তো হোৱাট এক্সপ্লেনেশন আৰু লাইকো দি দিবা ক্লাছটোত হোৱাট এক্সপ্লেনেশন ডাজ দ্য অথৰ অফ লষ্ট স্প্ৰিং অফাৰ ফৰ দ্য চিলড্ৰেন নট ওয়েৰিং ফুটৱেৰ তো সাহেবতে কি কৰে জানানে বেয়াৰ ফুট মানে খালি ভৰি যে থাকে ঠিক আছে One explanation offered by the author is that it is a tradition to stay barefoot. Barefoot মানে খালি ভৰি স্যান্ডেল জুতা নিপিন্ধাকে তোমালোকে হয়তো বহুত ৰেক পিকাৰ বাটেৰে অহাজোৱা কৰোতে নিশ্চয় দেখিছা তেওঁলোক চাবাচোন ভৰিত তেওঁলোকে একো নিপিন্ধে It is not for the lack of money. এটো তেওঁলোক অভাৱৰ কাৰণে নহয় He wonders if this is only an excuse to explain away a perpetual state of poverty মানে এটা মানে দৰিদ্ৰতাৰ এটা অৱস্থা মানে দেখুৱাই ঠিক আছে ৰবা মই অকণমান পানী খাই লৈছো দেই ঠিক আছে তো এটা মানে কি বুলি কয় যে সৰি এটা মানে তোমাৰ দৰিদ্ৰতাৰ এটা মানে পারপেচুয়াল এটা মানে একদম মানে কোনো অবিৰত যাত্ৰা এটা যেটা শেষ নহয় নেভার এন্ডিং বা ফৰএভাৰ ঠিক আছে তো গটিকে এই যেটো মানে শেষ কৰিব নোৱাৰা এটা তেওঁলোকে মানে পভাৰ্টিত থাকে তো গটিকে সেই কাৰণে হেহতে খালি ভৰি ঘূৰি ফুৰে ঠিক আছে Next question, Swa. Okay. What is Firozabad for and why? So Firozabad is famous for bangle making. Firozabad bangle making or karne famous. It is the center of India's glass blowing industry and the families there have spent generations making bangles. তো এটো মানে ইন্ডিয়াৰ খুব এটা মানে গ্লাস ব্লোইং ইন্ডাস্ট্ৰি হয় আৰু তাৰে মানুহবিলাকে জেনাৰেশন টু জেনাৰেশন তাহাতে বেঙ্গল মেকিং মানে খাৰু বনোৱা কামটো কৰে পিডিএফ টো তুমি ক্লাছৰ পিছত পাবা অমলান অলপমান ৰখি দিয়া ক্লাছটো শেষ হওক দে তাৰ লগা লগে পাই যাবা Okay. Next question. So, why do the young inhabitants manual bahinda of Firozabad end up losing their eyesight? So, etia ki hol je mane Firozabador he bangle maker khini kyo teolokor eyesight gusi jay sukur power to kyo gusi jay in every household of Firozabad bangles are being made. So Firozabador প্রত্যেক কেটা ঘরতে বেঙ্গল বনোৱা হয় boys and girls along with their father and mother sit welding pieces of colored glass ঠিক আছে এটো আই এটা লাগিব হ্যাঁ WEILDING into circle of bangles so তাহারে welding করে নাকি জুই বিলাক একদম স্পার্কল উঠি তেওঁলোকে খাৰু বিলাক বনাই থাকে their eyes become more adjusted to the dark than to the light outside তাহারে আন্ধাৰত কৰি থাকে তো তেওঁলোকে আন্ধাৰতে বেছি কমফৰ্টেবল হৈ গৈছে বাহিৰৰ পোহৰতকে that is why they often end up losing their eyesight even before they become adults ঠিক আছে এডাল্ট হোৱাৰ আগতে তেওঁলোকৰ চকুৰ পোহৰ গুছি যায় কাৰণ আন্ধাৰত কাম কৰোতে জুমি কামটো কৰে তেওঁলোকে তোমালোকে কিতেবা হয়তো আন্ধাৰত পঢ়ি চাবাচোন কিমান চকুৰ তাই কষ্ট পায় হয়নে তো তেওঁলোকে সেইকাৰণে আইসাইটটো গুছি যায় আৰু ওয়েল্ডিংৰ কামো চলি থাকে খাৰু বিলাক বনাওতে
Next question. Okay. What are the two different worlds in Firozabad? To Firozabad dukhon prithibir kotha koa hoise ki dukhon prithibi? There are two different worlds in Firozabad. One is the world of the poverty stricken or driven families. Mane dukhiya manukhini, or the other is of the sahukars, mane je dangor dangor zamindar ebur manu bilak, and the middleman and the policemen and the keepers of law, the bureaucrats and the politicians. So দুই ধৰণৰ মানুহ ফিৰোজাবাদত থাকে। এটা থাকে খুব মানে তোমাৰ পভাৰ্টি ষ্ট্ৰাইকেন, মানে খুব দৰিদ্ৰতাৰে পূৰ্ণ মানুহ, আৰু এটা থাকে ডাঙৰ ডাঙৰ অফিচিয়েল বিলাক, পলিটিচিয়ান বিলাক, পুলিচমেন, তো যোনে ল বনায় সেই মানুহবিলাক। তো দুটা ধৰণৰ পৃথিৱী তাতে থাকে। ঠিক আছে। পিডিএফটো এপত পাবা, চিন্তা নকৰিবা, ক্লাছটোত ফোকাস কৰা এতিয়া দেই। So next, describe the miserable plight of the people of Firozabad. মানে তোমাৰ ফিৰোজাবাদৰ মানুহখিনি যেটো এটা মানে চাব নোৱাৰা এটা মানে খুব বেয়া কন্ডিশন, হা, ঠিক আছে। মিজাৰেবল প্লাইট হল মানে টু ডিসকাস কৰা। প্লাইট মানে সিচুয়েশন, বেয়া সিচুয়েশন। তো ফিৰোজাবাদ is the center of India's glass blowing industry. তো ইন্ডিয়াৰ গ্লাছ ব্লোয়িং ইন্ডাষ্ট্ৰি center হয়, where families have spent generations working around the furnace. Furnace মানে জুহালত, জুহালত কাম কৰি থাকে তেওঁলোকে generation wise. They work in small cells without air and light. Light আৰু air নোহোৱাকে তাহাতে সৰু সৰু এনেকে ৰুমত কাম কৰি থাকে। Children slog their daylight hours round these ফাৰ্নাসেস। তো তাহাতে তাহাতৰ জীৱনটো এনেকে ফাৰ্নাসতে কাষতে বহি বেঙ্গল বনাই স্পেন্ড কৰে, ইনষ্টেড অফ গোয়িং টু স্কুল, স্কুলত যোৱাৰ সলনি। ঠিক আছে। They often lose their eyesight due to this before they become adults. So তাহাতে এডাল্ট হোৱাৰ আগতে তেওঁলোকৰ আইসাইটটো মানে গুচি যায়। ঠিক আছে। They live around stinking lanes, লেতেৰা ৰাস্তা গোন্ধৰ, choked with garbage, একদম গাৰ্বেজ এদি ভৰ্তি ৰাস্তাৰ তেনেকুৱা লেতেৰা জেগাত থাকে। in homes having crumbling walls, wall বিলাক মানে উখহি গৈছে। crowded with families of humans and animals, মানুহে জীৱ-জন্তুৱে মানে একেলগে আছে। coexisting মানে একেলগে বাস কৰা, together, spirals of bangles of different colors, একদম মানে বেঙ্গলৰ এনেকে বেলেগ বেলেগ different color সজোৱা আছে। lie in muds মানে বোকাত পৰি আছে। piled in four-wheel carts, ঠিক আছে, একদম চাৰিচকীয়া এনেকুৱা হুইল কাৰ্টত মানে জমা কৰি থোৱা আছে, হয়তো বজাৰলৈ পঠাই দিয়া হ'ব। beside the flickering oil lamps, flickering মানে টুইংকলিং কৰা, এই ল্যাম্প বিলাক জ্বলি আছে খুব, যত পোহৰ নাই বেছি। sit boys and girls weld কৰা pieces of bangles, সিহঁতে বেঙ্গল বিলাক এনেকে জয়েন কৰি আছে। in spite of this lifelong hard work, they are trapped in poverty, তাহাতে poverty trap হৈছে, and the branch and the burden of this impoverished মানে দৰিদ্ৰতাৰ life is imposed on them generation after generation. So generation after generation ধৰি তেওঁলোকক এই বস্তুখিনি মানে তেওঁলোকে এই বস্তুটো ভুগি আছে। ঠিক আছে। সো এই চ্যাপ্টাৰটো তোমালোকৰ বুজি পাইছানে এতিয়ালৈকে? ল স্প্ৰিং খুব এটা ইম্পৰ্টেন্ট চ্যাপ্টাৰ, মোক কমেন্টত জনোৱা যে বুজি পাই আছানে এতিয়ালৈকে, ক্লাছটো কৰি ভাল লাগি আছেনে, ক'ব পাৰা মোক। ওকে চাও। ওকে ঠিক আছে। ওকে এক মিনিট, হা, আইটো হেৰি কৰিবা, ৱেল্ডিং ঠিকে আছে দিয়া, মই ফুলতে হেৰি পালো। এক মিনিট, হা।
Okay, তাৰপিছত next to চাবা describe the Bengal makers of Firozabad. Firozabadৰ Bengal maker খিনিক describe কৰিব দিছে এইবোৰ long questionৰ হয় হা সো তোমালোকক long question বিলাকো আহি থাকিব ঠিক আছে okay তাৰপিছত ক'লে how does the vicious circle of the Sahukars এই যে তেওঁলোকক মানে corrupted circle বুলি কৈছে মানে দুষ্টম বেয়া মানুহ বুলি কৈছে the middleman never allow them to come out of their poverty তো এই চ্যাপ্টাৰটোত কৈছে যে এই মানে সাহুকাৰ বিলাকে এই মাজৰ মানুহ বিলাকে কি কয় মুকেশ আটৰ দৰে মানে বেংগল মেকাৰ বা হেনেকুৱা দুখীয়া পুৰ কন্ডিশনত থকা মানুহখিনি বাহিৰত ওলাই আহিবলৈ নিদিয়ে কিয় The Bengal makers of Firozabad have spent generations working around furnaces. So tahate mane generation wise kaam kori furnaces at bohi mane kaam kori ase Bengal banai ase. Every other family in Firozabad is engaged in making bangles. So prottekta poriyale mane bangle banai karon etu ki generation to generation kora business hoy. They sit around lamps তাহাতে মানে ল্যাম্প ওয়েল্ডিং গ্লাসেসৰ তেনেকে ল্যাম্পৰ সাইডত বহি থাকে মেকিং বেঙ্গল বনাই এনেকে পুৰি বনাব লাগে these families are caught in web of poverty তাৰ মানে একদম দৰিদ্ৰৰ হে মানে কোন জালখনত তেওঁলোকে ফসি গৈছে যেৰ পৰা তেওঁলোকে অলপ উলাব নোৱাৰে ঠিক আছে They are burdened by the stigma of caste. আৰু তেওঁলোকক সৰু জাতৰ বুলি এনেকুৱাকে কয় They believe that they are born to do this caste. তেহতে ভাবে যে মানে born মানে হিহতে মানে এই কাষ্টটোতে জন্ম মানে লবলৈহে তেওঁলোকে মানে এই কাষ্টৰ হবলৈহে তেওঁলোকৰ জন্ম হৈছে and thus Bengal makers is a god given lineage out which they can never imagine a life ঠিক আছে তো এটো কৈছে যে তেওঁলোকৰ এটা মানে এটা বংশৰ এটা মানে লিনিয়েজ মানে এটা লাইন হয় যে ককাক যদি বেঙ্গল মেকাৰ আছিল নাতিয়েকো মানে তাৰ মানে কি কয় যে দেউতাক বেঙ্গল মেকাৰ হৈছে হিউ বেঙ্গল মেকাৰ হ'ব তাৰ ককাক তাৰ আজো ককাক সব মানে এটা লিনিয়েজ এটা ফ্যামিলি এটা লাইন হয় সবে বেঙ্গল মেকিংয়ে কৰিব ঠিক আছে তো হেইটো তেওঁলোকৰ মানে তাৰ বাহিৰে তেওঁলোকে বেলেগ লাইফ ইমাজিন কৰিব নোৱাৰে they cannot organize themselves into cooperatives for fear of the police ঠিক আছে তো তেওঁলোকে মানে নিজক মানে যেটো তেওঁলোকে খুব পুলিশ বা ইবলাকক মানে ভয় খায় তো তেওঁলোকে কোঅপাৰেট কৰিব নোৱাৰে ইন্ডিভিজুয়াল বেঙ্গল মেকার্স আর অলওয়েজ caught in the vicious circle of the middleman ঠিক আছে তো তেহাতে সদায় মানে এই মিডলম্যান বিলাকে তেওঁলোক মানে সদায় তেনেকে ৰাখে আগবাঢ়িব নিদিয়ে and the Sahukars this vicious circle exploits them so much এই যে corrupted এই মানুহখিনি তেওঁলোকক মানে খুব কি কৰে তোমালোকৰ exploit কৰে মানে সুবিধাখিনি নিদিয়ে নিজৰ মতে misbehave কৰে that they are left with so less money হেকাৰণে তেওঁলোকৰ টকাই নাথাকে that they have only enough engage in bangle making ঠিক আছে আৰু তেওঁলোকে ইখিনিহে টকা থাকে দেখিনি তেওঁলোকে bangle making ত ইউজ কৰিব পাৰে they cannot afford to have 2 meals a day আৰু আনকি তাহাতে এদিনত দুহাজ ভাতটো যোগাৰ কৰিব নোৱাৰে thus they live in an abject poverty তো তেওঁলোকে হেকাৰণে এটা মানে বিৰাট বেয়া মানে পভাৰ্টিৰ বা তেনেকুৱা বেয়া এটা হেইট থাকে ঠিক আছে ঠিক আছে তো এনেকুৱা এটা হোপলেস বা মানে বেয়া এটা কন্ডিশনত তেওঁলোকে থাকে ঠিক আছে মেম বাকি বিলাকৰ তোমালকে পাই থাকিবা আমাৰ চেনেলটো তোমালকে সাবস্ক্ৰাইব কৰি লবা তোমালকে নোটিফিকেশন আহি থাকিব তোমালকৰ তাত ঠিক আছে নেক্সট আহিলে এবাৰ ইন্ডিগো এটো এটা খুব ইম্পৰ্টেন্ট চ্যাপ্টাৰ হয় আৰু এই চ্যাপ্টাৰটো তোমালকৰ কি কয় যে সিলেবাসত লাগে বা এক্সামৰ পার্সপেক্টিভৰ পৰা তো এই চ্যাপ্টাৰটো ইন্ডিগো প্লান্টৰ ওপৰত হয় ঠিক আছে about the author কোন হয় চ্যাপ্টাৰটোৰ লুইস পেচাৰ ঠিক আছে তো কমেন্টত তোমালকে অথৰৰ নামটো লিখাছুন কোনে লিখিছে অথৰৰ নামটো কমেন্টত লিখি দিয়া তো গম্পাম কি মানে মনোযোগ দি ক্লাসটো চাই আছা ঠিক আছে
অথৰৰ নামটো লিখি দিয়া তাৰপিছত আমি তাৰ ডিটেইলখিনি পঢ়িম কি আছিলে অথৰৰ নামটো এবাৰ কমেন্টত লিখা very good spelling to saba FISCHER ঠিক আছে তো এতিয়া তোমালকে সাবা Louis Fisher was born in Philadelphia ter janmo he served as a volunteer in the British Army between 1980 to 1920 Fisher made a career as a journalist to te mane journalism kori ter career start korisile the following is an excerpt from his book The Life of Mahatma Gandhi to teo Mahatma Gandhi's life or upor ekhon book likhisile ei book khonor ekhon naam to tare ei excerpt to Indigo chapter to hoy thik ase to etia summary di ami start koru je first ami ki porhim Rajkumar Shukla a poor sharecropper from Champaran to teo ejon sharecropper asile Champaranor approach Gandhi to protest against the injustice of indigo cultivation ঠিক আছে তো এটু চ্যাপ্টার তো again আমি ইন্ডিয়ার হিস্ট্রিৰ লগত ৰিলেটেড হয় তো তোমালোকে যেহেতু এটা ক্লাস 12 ত পঢ়া তোমালোকে হিস্ট্রি বা তোমালোকৰ মৰেল ভ্যালুজৰ ওপৰ এনেকুৱা টাইপত তোমালোকক লিটাৰেচাৰৰ চ্যাপ্টাৰ বিলাক প্ৰভাইড কৰা হ'ব যাতে তোমালোকে ওভাৰঅল কাৰণ মানে লিটাৰেচাৰ মানে নট অনলি প্ৰোজ আৰু মানে তোমাৰ সাধু আৰু কবিতাই নহয় তাতে আমি হিস্ট্ৰিটো তোমাৰ লিটাৰেচাৰৰ আন্ডাৰতে আহে সো আমি গটিকে গুটেখিনি তোমালোকক এটা ভাল এটা মানে সব যাতে তোমালোকৰ 12 ষ্টুডেন্ট খিনি কাৰণে লাভ হয় তাৰ কাৰণে আমাৰ আসাম হায়াৰ সেকেন্ডাৰী বোৰ্ডে তেনেকে প্ৰিপেয়াৰ কৰা হৈছে তোমালোকৰ বস্তুখিনি ঠিক আছে তো এতে কি কৈছে ডো বিজি কি হৈছে যে তে মানে চম্পাৰণত খুব এটা ইন্ডিগোৰ তোমাৰ কাল্টিভেশনৰ কাৰণে খুব এটা ইনজাস্টিস হৈছিল অন্যায় হৈছিল এই কাৰণে ৰাজকুমাৰ শুক্লাই মহাত্মা গান্ধীক এপ্ৰোচ কৰিছিল ডো বিজি গান্ধী ওয়াজ মুভড বাই শুক্লাস পারসিস্টেন্স তেওঁ ধৈৰ্য দেখি মানে গান্ধীজি খুব ভাল পাইছিল এন্ড এগ্ৰিড টু ভিজিট চম্পাৰণ আৰু তেওঁ ক'লে যে মই চম্পাৰণত ভিজিট কৰিম Gandhi went to Champaran via Muzaffarpur. To Muzaffarpur pura mane te Champaran le gol to collect first hand information about the peasants problems. To Gandhi ji bhabile je moi peasantor a problem khini nu ki hoise moi sabo lagibe to tar karone moi jaga khini ja The British landlords forced peasants to British or landlords khini peasant khini force korisile ki force korisile je to grow indigo on 15% of their land under the tin kathia system to eta tin kathia system britishor dinot asile suppose tenko kabar tate jodi 20 kotha mati ase hi tare tini kothat bound hi mane indigo cultivate koribo lagibo aru britishor etu rule banai disile Gandhi disobeyed the British order to leave Champaran ঠিক আছে তো গান্ধী মানে নামানিলে যে এটো হ'ব নোৱাৰে যে ব্ৰিটিছে যেহেতু আমাৰ কলোনিয়াল পিৰিয়ড আমাক বহুত সাপ্ৰেস কৰিছে আমাক বহুত হে কৰিছে তো এটো তাহেতু টাইমৰে হয় তো মহাত্মা গান্ধী কৈছে নাই নাই আমি এইবোৰ মানিব নোৱাৰো practicing civil disobedience ঠিক আছে তো তেও মানি ক'লে যে আমি এটা civil disobedience এই মুভমেন্ট হিস্ট্রি যে তোমালকে পঢ়িছিলা তো গটিকে তেও ক'লে যে আমি এইবোৰ নামানো peasants gathered peasant বিলাকে gathered হৈছিল in large numbers showing their trust in Gandhi and their loss of fear ঠিক আছে তো peasant বিলাকে কি কৈছিলে যে গান্ধীৰ কাৰণে একেলগে একজুট হৈ তেওঁলোক সমবেত হৈছিল গ্যাদাৰ হৈছিল আৰু তেওঁলোকৰ যে সেই মানে কি কয় যে গান্ধীক বিশ্বাস কৰিছিল আৰু তেওঁলোকৰ যে ভয়টো যে মানে নুহুৱা হৈ গৈছিল কাৰণ যেতিয়া আমাক কোনোবাই সাপোৰ্ট কৰে আমাৰ খুব সেই ভয়টো আমাৰ নুহুৱা হৈ যায় যে ভাল লাগে যে ওই মানুহজন আমাৰ লগত আছে হয়নে তো তেনেকে আমি যেনেকে আমাৰ মা দুটা থাকিলে আমাৰ খুব ভাল লাগে আমাৰ নিজৰ ভাইটি ভন্টি বন্ধু বৰ্গ নিজৰ টিচাৰ্স হয়নে তো ডাঙৰ মানুহ থাকিলে আমাৰ সাহস পাওনে নাপাও তো তেই শেয়াৰ ক্ৰপাৰ খিনিও খেত পিজেন্ট খিনিও খুব এটা সাহস পালে গান্ধীৰ উপস্থিতিত নেক্সট The British government dropped the case against Gandhi to British government case dilile marking a victory for civil disobedience ঠিক আছে তো মানে এটা মানে civil disobedience movement তেলকে মানে জয় হল তেনেকুৱা হল an inquiry committee with Gandhi as a member exposed to the exploitation of peasants তো এটা কমিটি বহিলে Gandhi accepted only a partial refund to Gandhi মানে পালে যে এটা মানে এটা রিফান্ড পালে stressing a moral victory over money তো তেও এটা মানে লাষ্টত জয় হল
Champaran movement ended indigo sharecropping and taught peasants courage and self-reliance. তাৰপিছত এনেকে এই মুভমেন্টত তেওঁলোকে জিকিলে জিকি তেওঁলোকে কি হল যে পেজেন্ট খিনিৰ সাহস খিনি আৰু সেলফ যিখিনি আত্মনিৰ্ভৰশীলতা সেইখিনিৰ ওপৰত মানে এটা খুব ডাঙৰ মানে এটা জয় হল মানে এটা বেয়াৰ ওপৰত ব্ৰিটিছৰ ওপৰত তেওঁলোকে জয়লাভ কৰিলে ঠিক আছে তো এতিয়া যদি আমি কোৱেশ্চন খিনি চাও Why do you think Gandhi considered the Champaran episode to be turning point in his life? So, তেওঁৰ জীৱনৰ এটা মানে turning point মানে life to change হল হেইটোৰ ওপৰত গান্ধীয়ে তুমি কিয় ভাবা তেনেকে short question হয়তো যে গান্ধী considered the Champaran episode to be turning point in his life because it was the first mass movement in India. এই মুভমেন্টটো মানে mass মানে group of people মানুহে একেলগে প্ৰতিবাদ কৰা the first movement আছিলে he fought against the injustice of the cruel landlords who extorted money from the poor sharecroppers মানে হিয়তে টকা মানে উলিয়াইছিলে ল্যান্ডলৰ্ড বিলাকে হে দুখিয়া পিজেন্ট বিলাকৰ পৰা The success of Champaran was the first victory of the civil disobedience in modern India. So modern India ki bole koy je civil disobedience movement to khub eta dangor success asile karon I amar peasant khinir eta bahut dangor সাহস বা courageক দেখুৱাইছিলে ঠিক আছে ঠিক আছে এতিয়া আমি নেক্সট কোৱেশ্চন টুলে আগবাঢ়িছো কোৱেশ্চন কেটা চাই যাবা what was the incident that prompted Gandhi মানে তেওঁক মানে কৰিবলৈ মানে বাধ্য কৰিছিল to raise his voice of protest against the British কিহেন কোনটো ইনসিডেন্টেনো গান্ধীক মানে এখিনি কৰিবলৈ মানে এটা মানে জোৰ কৰিছিল প্ৰম্পট কৰিছিল যাতে তেওঁ ব্ৰিটিছৰ এগেইনষ্টত মাত দিয়ে the pathetic condition of the poor farmers of Champaran এই যেটো এটা মানে খুব বেয়া এটা condition farmer bilakor Champaranor prompted Gandhi to raise his voice to protest against the British. The British or against the protest koriboloi Gandhik mane ei incident to prompt korisile. He observed and found that the British continued to cheat the farmers by maintaining a wrong bond. ঠিক আছে তো কি কৈছে যে মানে তেও এটু ফিল কৰিছিল যে ব্রিটিশ বিলাকে এই ফার্মার বিলাকক চিট কৰিছিল ঠিক আছে আৰু এটা মানে ভুল এটা পথেদি তেওলক দেখুৱাইছিল যে তেওলক ফ্ৰেন্ড কিন্তু মানে ফার্মার বিলাকৰ কিন্তু তেনেকে কৈ তেওলকে তাহাতক এক্সপ্লইট কৰিছিল আৰু ফোর্স কৰিছিল যে তেওলকে যে কি নহ জেনেকে নহ ইন্ডিগো প্ল্যান্টৰ খেতি কৰিবই লাগিব ঠিক আছে সো বুজি পাইছানে তোমালোকে এখিনি লৈকে এবাৰ মোক কমেন্টত জনোৱা কোৱেশ্চন খিনি পিডিএফত পাই যাবা ক্লাছৰ লগে লগে পাই যাবা তোমালোকে চিন্তা নকৰিবা এপত পাবা আৰু আমাৰ WhatsApp চেনেলটো লিংকটো ডেসক্ৰিপচনত আছে চেনেলটো জয়েন কৰি লোৱা তোমালোক সকলোৱে আৰু কিবা এখিনি ডাউট আছে নেকি মোক কমেন্টত সুধা যি কোনো ডাউট যদি আছে কমেন্টত সুধি দিয়া কমেন্ট সেকশনতে তোমালকক পিন কৰা আছে WhatsAppৰ লিংকটো চেনেলটো জয়েন কৰি লবা তেতিয়া তোমালকে তাতে মাইন্ড ম্যাপস চিট চ্যাট বহুত খিনিয়ে পাবা তো এক্সামত তোমালকৰ খুব হেল্পফুল হ'ব ভেৰি গুড বঢ়িয়া তো এতিয়া আহিছো আমি নেক্সট কোৱেশ্চন Why was the Champaran episode so significant in Gandhi's life? So Gandhi's life at a Champaran episode to kyo iman important hoinu. So Gandhi considered
the Champaran episode to be a turning point in his life because it was the first mass movement in India. So etu India khub eta prothom mass movement hoy, to he karone ter life for etu turning point boli kobo para. Agor same hit ami ki paisilo je turning point ki hosil ba ketiba significant ba what is the importance of Champaran episode in Gandhi's life eneko ahibo pare. To gotike duta dhorone ahile tumalke main point to buzile মানে তুমি আনসার লিখিব পারিবা he fought against the injustice of the cruel landlords who extorted money মানে ধমকি দি পালে টকা উলিয়াইছিলে from the poor sharecroppers. The success of Champaran was the first victory of the civil disobedience movement in modern India. So modern India তোমালকে যদি হিস্ট্রি পঢ়িছাই ক্লাস 10 যেহেতু পঢ়া modern India এটু সবত আগত মানে প্রথম ভিক্টরি আছিল against the British. Okay, so যদি বুজি পাই আছা তেনে হলে thumbs up দি যাবা, love emojis ও share কৰা. Okay, next question আগবাঢ়িছো. Why did Gandhi chose to go to Muzaffarpur first before going on to Champaran? Champaranor joar agote to Muzaffarpurot goisile no kyo goisile? Before going to Champaran, Gandhi chose to go to Muzaffarpur to collect more information about the condition prevailing in Champaran. Prevailing মানে ক্ষতি থকা, ঠিক আছে? তো Champaranত ক্ষতি থকা এই ঘটনাটো জানি বলে তে প্ৰথমতে Muzaffarpurot গৈছিল, তাৰ পিছতে তে Champaranলৈ গৈছিলে. Next question, sir. How was the solution to the problem of the Indigo sharecroppers of Champaran found? The solution to keneke ulale? The situation made the authorities seek the help of Gandhiji to regulate the crowd. ঠিক আছে? তো মানে সিচুয়েশনে মানে মানে গান্ধীৰ মানে সহায় বিচাৰি বলে মানে বাধ্য কৰিলে পিজেন্ট বিলাকক. The British landlords were forced to refund their part of the money along with their Indigo prestige. ঠিক আছে? তো মানে কি কয় যে তেওঁলোকে কলে যে আমি টকাখিনি ঘূৰাই দিম আৰু ইন্ডিগোৰ ইখিনি যিখিনি তোমালকৰ পৰা আমি লৈছিলো এক্সপ্লইট কৰি পইচাখিনি গুটেখিনি ঘূৰাই দিয়া হ'ব. The British left their estates and the peasants became owners of their land. Aru tetia he British bilake eri gusi gol he tahator jaga khini jai tetia he owner mane peasants bilake tahar jonkin teoloke to already he mati khinir owner land owner asile kin British he teoloko pra kari loisile ako British joar pisot he peasant bilake ako land owner hoye gusile. ঠিক আছে, বুজি পাইছা নে এইখিনি? তো যদি বুজি পাইছো বুলি কবা তেতিয়া গম পাম মই. খুব এটা ইম্পৰ্টেন্ট চেপ্টাৰ হয় এইখিনি, কাৰণ তোমালোকৰ লিটাৰেচাৰত যদি তোমালোকে 90+ মাৰ্কস পাব খুজিছা এই লিটাৰেচাৰখিনি ইগনোৰ কৰিব নোৱাৰা, গুটেখিনিকে মানে সেম ইম্পৰ্টেন্স দিব লাগিব. Next, what did the servants at Rajendra Prasad's house mistake Gandhi to be? তো এটা Rajendra Prasad তেওঁৰ ঘৰত থকা মানে কি বুলি কয় যে হেৰিয়ে সার্ভেন্টে গান্ধী কি বুলি ভাবিছিলে? তো the servants at Rajendra Prasad's house mistook Gandhi to be a sharecropper peasant. ঠিক আছে? তো তেওঁ গান্ধীক মানে sharecropper peasant বুলি ভাবিছিলে. As he was accompanied by Rajkumar Shukla. Rajkumar Shuklar লগত যোৱা কাৰণে তোমাৰ ৰাজেন্দ্ৰ প্ৰসাদৰ যোনজন হাউস মানে ঘৰৰ মানুহখিনিয়ে ঠিক আছে সার্ভেন্ট বিলাকে গান্ধীজিক কি ভাবিছিলে যে গান্ধীজিও এজন মানে নরমাল পেজেন্ট হয়, তো তেওঁলোকক মানে অলপ ভালকে বিহেভ কৰা নাছিলে. ঠিক আছে, তো বুজি পাইছানে যে ৰাজেন্দ্ৰ প্ৰসাদৰ ঘৰত সার্ভেন্ট খিনিয়ে গান্ধীক কিয় মানে ভাল বিহেভ মানে ভুল ভাবিছিলে যে এও এজন সাধাৰণ মানে শেয়ার ক্রপার বা প্রেজেন্টে হয় আৰু এও কাৰণ আমি এনো কি ইম্পৰ্টেন্স দিব লাগে, কিন্তু তেও ভাবাই নাছিল যে মহাত্মা গান্ধী তে ঘৰত যাই ৰখি আছে. Next, why did Rajkumar Shukla want to take Gandhi to Champaran? তো Rajkumar Shukla গান্ধীজিক কিয় লৈ যাব খুজিছিল চম্পাৰণলৈ?
Rajkumar Shukla, ek minute roba ha. Rajkumar Shukla wanted to take Gandhi to Champaran by the landlords. He knew that only Gandhi could help them in getting freedom from the landlord system. কাৰণ ৰাজকুমাৰ শুক্লাৰ গান্ধীৰ ওপৰত খুব এটা বিলিভ আছিলে আৰু তেওঁ জানিছিলে যে এই গান্ধীয়েহে একমাত্ৰ সেই মানুহজন যোনে ৰাজকুমাৰ মানে শুক্লাহতক ন্যায় দিব এই ইনজাস্টিসটো যে হৈ আছিল ইন্ডিগো প্লান্টেশনৰ ৰিগাৰ্ডিং হেতুত অনলি মহাত্মা গান্ধীয়ে তেওঁলোকক হেল্প কৰিব বুলি ভাবি ৰাজকুমাৰ শুক্লাই ভাবিলে যে গান্ধীজিহে একমাত্ৰ মানুহ যোনে আমাক হেল্প কৰিব পাৰিব ঠিক আছে নেক্সট কোৱেশ্চনলে আগবাঢ়িছো why was okay Professor Malkani's action of offering shelter to Gandhi extraordinary. So Professor Malkaniye Gandhik mane shelter astroy disile etu khub extraordinary ohadharan boli koa hoisile kyo. Professor Malkani's action of offering shelter to Gandhi was extraordinary ohadharan asil kya it is because during those days most government employees were afraid to harbor or show sympathy to an Indian advocate ঠিক আছে তো কাৰণ তেও তেতিয়া মানে মহাত্মা গান্ধী তো তেও ল পঢ়ি পালে আহিছিলে হয় নে নহয় তো তেও কি হল যে মানে অফিশিয়াল বিলাকে সেই সময়ত মানে কি ছিলে মানে ইন্ডিয়াৰ এডভোকেট এইবিলাকক মানে সিম্পেথি দেখুৱা নাছিলে তো হেতু কাৰণে যি কিন্তু প্ৰফেসৰ মালকানি গান্ধীজি খুব ভালকে বিহেভ কৰিছিলে তো এটো খুব এটা অসাধাৰণ মানে কথা আছিলে ওকে ঠিক আছে So next slide, describe the exploitation of indigo sharecroppers by the long question hoy by the English landlords. Did Gandhi help them to get an honorable settlement? To Gandhi help koribo parile ne? Okay, so the vast areas of arable land were seized by British landlords. So bahut dangor area bilak mane British landlord e ki seize korisile. They owned these areas of land and divided them into large states ঠিক আছে তো হতে ডাঙৰ ডাঙৰ এৰিয়া বিলাক কিনি পেলে মানে ডাঙৰ হৰ মানে এনুকা ষ্টেট বিলাকত ভগাই লৈছিলে worked on by Indian tenants so ইণ্ডিয়াৰে মানুহ বিলাকক কাম কৰাইছিলে the landlords compelled all tenants মানে compel মানে বাধ্য কৰিছিলে গুটেই tenants বিলাকক to plant 15% of their holdings with indigo তো তেওঁলোকৰ তাত যিখিনি মাটি আছে তাতে তেওঁলোকে 15% ত indigo planting কৰিবলৈ and surrender the entire indigo আৰু সেই যিখিনি খেতি কৰা হল wait এক মিনিট ৰবা
Sorry my dear students, মোৰ ভয়েসটো তোমালোকৰ আহি আছে নে? এটা টেকনিক্যাল গ্লিচ হৈ গৈছিলে, সৰি। সো হেতু কাৰণে অলপমান ক্লাস হেৰি হৈ গল, মই ঠিক কৰি ললো এতিয়া, ঠিক আছে। সো আই হোপ তোমালোকে আছা। ওকে, সো বেয়া নাপাবা দে, অলপমান তোমালোকৰ মোৰ খপকে কিবা এটা টাচ হৈ গৈছিলে স্ক্ৰিনখনত, হেতু কাৰণে অলপমান উল্টা পাল্টা হৈ গল। তো সৰি, থ্যাংক ইউ তোমালোকে যে ৰখি আছা। সো এতিয়া কন্টিনিউ কৰো। সো ইয়াতে আমি কি পঢ়ি আছিলো যে 15% অফ তাহাঁতৰ হোল্ডিংছ খিনি ইণ্ডিগোৰ ব্ৰিটিছ মানে লেণ্ডলৰ্ড বিলাকে ক'লে যে আমি দিম, ঠিক আছে। ভয়েসটো আহি আছে নে মোৰ, চোৱাচোন। ভয়েসটো আহি আছে নে? ওকে। and surrender the entire indigo harvest as rent. তো ক'লে যে তেওঁলোকৰ হাতে কাম কৰাব, খেতি কৰাব আৰু গোটেই ইণ্ডিগো খিনি ব্ৰিটিছক তেওঁলোকে দিব লাগিব, ঠিক আছে। The arrangement was made by a long term contract. আৰু ইয়াতে মানে তেওঁলোকে ব্ৰিটিছৰ মানে ল্যান্ডলৰ্ড খিনি ইমান বুদ্ধিয়ক আছিল যে তেওঁলোকে এটা লং টাৰ্ম কন্ট্ৰাক্ট বনাই আমাৰ ইণ্ডিয়ান পিজেন্ট খিনিৰ কথা নাভাবি, ঠিক আছে, তো তেওঁলোকে মানে কৰি আছিল। In the meantime, the landlords learned that Germany had developed synthetic indigo. তাৰপিছত এই ল্যান্ডলৰ্ড কেইটা গম পালে যে জাৰ্মানীত synthetic indigo develop হৈ আছে। The landlords decide ঠগুৱা, fully obtain agreement from the sharecroppers to pay them compensation for releasing them from the 15% arrangement, ঠিক আছে। তো তেওঁলোকে কি কৰিলে, এটা এগ্ৰিমেন্ট মানে ঠগি পেলে এটা এগ্ৰিমেন্ট বনালে আৰু ক'লে যে আমি তোমালোকক মানে 15%ৰ ইয়াৰ পৰা মানে এটা কম্পেনসেশন দিম। ইণ্ডিগো শ্বেয়াৰ ক্ৰপিং ৱাজ ভেৰি ট্ৰাবলছাম, ঠিক আছে। আৰু মানে এই শ্বেয়াৰ ক্ৰপিংটো খুব ট্ৰাবলছাম হৈ আছিলে। So many peasants signed willingly and others engaged lawyers, ঠিক আছে। তো বহুতে মানে ইচ্ছা কৰি মানে সাইন কৰিলে, কাৰণ কন্ট্ৰাক্টত সাইন কৰিব লাগিব, কিন্তু বহুতে ভাবিলে কি নাই আমি লয়াৰৰ ওচৰত যাম। Meanwhile, the information about synthetic indigo reached the peasants and they wanted the money back, ঠিক আছে। তাৰপিছত কি হ'ল যে সেই সময়তে এই ইনফৰমেশনটো যে সিনথেটিক ইণ্ডিগোৰ বিষয়ে পিজেন্ট বিলাকে গম পালে আৰু তাহাঁতৰ টকাখিনি মানে ঘূৰাই পেলে। তো ইয়াতে সেকেন্ডত সুধিছে ন যে did Gandhi help them to get an honorable settlement? Yes, Gandhi helped them to get an honorable settlement by forcing the British landlords to repay back part of the money to the illiterate peasants. তো তেতিয়া মহাত্মা গান্ধী হেল্প কৰিলে যাতে তেওঁলোকে গোটেই এই হেল্প মানে কি কয় যে পিজেন্টখিনি নিজৰ ৰাইটখিনি বা নিজৰ টকাখিনি ঘূৰাই পায়, আৰু ব্ৰিটিছৰ পৰা তেনেকৈ গান্ধীয়ে পিজেন্টবিলাকক হেল্প কৰিছিলে। অ'কে, চ' বুজি পাইছানে এইটো তোমালোকে? মেম হোৱাটছএপৰ লিংকটো আছে, তুমি ক্লিক কৰি জইন হ'ব পাৰিবা। অ'কে, নেক্সট কুৱেশ্যনটো চোৱা। Describe the efforts made by R.K. Shukla to persuade Gandhi to go to Champaran, ঠিক আছে। তো গান্ধীক মানে পারসুয়েট কৰি মনাই পেলে কেনেকেনো মানে শুক্লাই চম্পাৰণলৈ লৈ গৈছিলে। So Rajkumar Shukla, a poor peasant from Champaran, went to the annual convention of the Indian National Congress in Lucknow to meet Gandhi. তো ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ যিটো কনফাৰেন্স হৈছিলে তাতে ৰাজকুমাৰ শুক্লা যোনে এজন পুৱাৰ পেজেণ্ট আছিলে তেওঁ তাতে গৈ ওলালেগে, ঠিক আছে। He told Gandhi that he wanted him to come to their district. আৰু তেওঁ গান্ধীক ক'লে যে মই বিচাৰো আপুনি আমাৰ ডিষ্ট্ৰিক্টত আহক। Gandhi told Shukla that he had an appointment in Kanpur. এইটো কানপুৰ মানে আগত এইটো এই কানপুৰটোক আগতে কানপুৰ এনেকে লিখিছিলে, বৰ্তমান আমি এনেকে লিখো কানপুৰ, ঠিক আছে। From Kanpur, he would have to visit other parts of India. Shukla followed him everywhere, ঠিক আছে। কাৰণ গান্ধীয়ে আমাৰ ইণ্ডিপেণ্ডেন্ট যিটো আমাৰ মুভমেণ্ট হৈছিলে, আমাৰ স্বাধীনতা আন্দোলনত তেওঁ আগভাগ লৈছিলে, তেওঁ গোটেই ইণ্ডিয়াখন ঘূৰিছিলে, কিন্তু ৰাজকুমাৰ শুক্লাই গান্ধীৰ মানে লগ এৰা নাছিলে যে যেনেকে নহওক তেওঁ চম্পাৰণলৈ গান্ধীক লৈ যাব, ঠিক আছে। Then Gandhi returned to his ashram near Ahmedabad and Shukla followed him to the ashram also. তো গান্ধী কি হল আহমেদাবাদৰ আশ্ৰমত ঘূৰি আহিল আৰু শুক্লাই আকৌ ৰিচিভ মানে আশ্ৰমলৈ তেওঁ তাতে গ'লগৈ। He did not leave Gandhi for weeks and pleaded with
Gandhi to fix a date to come to Champaran. Aru Gandhik অনুরোধ কৰিবলৈ ধৰিলে যে please Gandhiji come to our village and help us. Gandhi was impressed by Shukla's steadfastness যে মানে শুক্লাই যে এনেকে লাগি আছে এই বস্তুৰ প্ৰতি গান্ধী খুব অনুপ্ৰাণিত হ'ল গান্ধী খুব ভাল লাগিলে and asked him to come to Calcutta. তো গান্ধীক ক'লে যে তুমি কলকাতাত আহি যোৱা and take him to Champaran from there. আৰু মোক তাৰ পৰা চম্পাৰণত লৈ যাবা. Months later, Shukla met Gandhi at the Calcutta station and both left for Champaran. আৰু তেনেকে গান্ধীয়ে মানে কি কয় যে এনেকে কলকাতাৰ পৰা দুটাই চম্পাৰণলৈ গুচি গ'ল. ঠিক আছে. 2 মাৰ্কছৰ কমন দি দিম, চিন্তা কৰিব নালাগে. ইয়াৰ পৰাই তোমালোকৰ বহুতখিনি ইম্পৰ্টেণ্ট হ'ব আৰু মই ইয়াৰ লগতে তোমালোকক কি কয় প্ৰেক্টিছ ছেট দি দিম, তাৰ পৰাও খুব ইম্পৰ্টেণ্ট চাবা. এবাৰ আহিলে তোমালোকৰ এটা খুব ইম্পৰ্টেণ্ট পইণ্ট, এ থিং অফ বিউটি. ঠিক আছে. তো ইয়াতে পয়েটটো কোন হয়? জন কিটছ নামৰ এজন পয়েটে লিখিছে. ঠিক আছে. তো জন কিটছ was a British romantic poet. তো তেওঁ পয়েট আছিলে জন কিট. ঠিক আছে. কিটছ. The following is an excerpt from his poem Endymion. ঠিক আছে. A poetic romance. তো তাৰে এই এটা তোমাৰ excerpt আনি পেলে poem এটা আনি থিং অফ বিউটি হিচাপে তোমালোকৰ সিলেবাসত ইনক্লুড কৰা হৈছে. The poem is based on Greek legend in which Endymion, a beautiful young shepherd, and the poet who lived on Mount Latmus. ঠিক আছে. তো এটো এটা মানে তোমাৰ মানে গ্ৰীক লেজেন্ড এজনৰ ওপৰত হয় আৰু তেওঁ এজন কি shepherd আছিল, গৰখীয়া আছিল, and had a vision of Cynthia the moon goddess. ঠিক আছে. তো মুন গডেছৰ প্ৰতি তেওঁৰ মানে এটা মানে হেৰি আছিল, ভাল লাগিছিল তেওঁ. The enchanted youth involved to seek her out and so wandered away through the forest and down the sea. ঠিক আছে. তো তেওঁ কি হৈছিল মানে মানে কি কয় বিচাৰি চিন্থিয়াক বিচাৰি তেওঁ মানে চাৰিওফালে ঘূৰি ফুৰিছিল. তো তাৰ পিছত এতে মই তোমালোকক প্ৰভাইড কৰিছো সামাৰিটো. ওকে. A beautiful thing gives everlasting joy and its charm never fades with time. তো এটা বিউটিফুল বস্তু এটাই কেতিয়াও তোমাৰ মানে আমাক মানে কেতিয়াও বোৰ নকৰে আৰু খুব বিউটিফুল বস্তু এটা খুব এভাৰলাষ্টিং হয় আৰু কেতিয়াও টাইমৰ লগত মানে ফেড হৈ নাযায়. Beauty provides peace, sound sleep, good health and mental relaxation. আৰু বিউটি সদায় তোমালোকে নিজে চাবা কেতিয়াবা যদি তোমালোকে নেচাৰৰ মাজত যোৱা খুব ধুনীয়া লাগে মানে কি কয় যে মানে মানে গলে তোমাৰ তাতে যে নদীৰ পাৰত তুমি গৈ চাবা খুবই মন যাব তেনেকুৱা টাইপ ভাল স্বাস্থ্য হয় আৰু মেন্টালি আমাক ৰিলেক্সেশন দিয়ে. In spite of sorrow, disappointment and suffering, humans remain attached to লাইফ. ঠিক আছে. তো মানে সৰৰ খলনি মানে ডিসঅ্যাপয়েন্ট এবোৰ নোহোৱা কৰি আমাৰ লাইফটো মানে কি কয় বহুত ভাল কৰে. ঠিক আছে. তো আমি মানে ধুনীয়া বস্তুৰে এই বস্তুখিনিক আমি ৰিপ্লেস কৰিব পাৰো যেখিনি ডিসঅ্যাপয়েন্টমেন্ট থাকিব পাৰে. এতিয়া the world is full of negativity such as cruel behavior, gloomy days, bad deed and unhealthy surroundings. তো আমাৰ সাৰাউন্ডিংস বেয়া থাকিব পাৰে, দিন বেয়া হ'ব পাৰে, নেগেটিভিটি থাকিব পাৰে. But beauty removes sadness and lifts the burden from our troubled minds. এতিয়া তোমাক মই এটা কথা কওঁ, যেতিয়া মানে তুমি মানে যেতিয়া মনটো মানে হেৰি হৈ যাব, যেতিয়া দুখ লাগে, তেতিয়া তুমি এটা ধুনীয়া কি বুলি কয় যে বস্তুৰ ফালে চাবাচোন, বস্তুৰ ফালে চোৱাৰ লগে লগে তোমাৰ মনটো খুব ভাল লাগি যাব. ঠিক আছে. মনটো যে ভাল লাগিব আৰু মনটো ভাল লগাৰ লগে লগে তোমাৰ মানে সেই নেগেটিভিটিখিনিও তোমাৰ নোহোৱা হৈ যাব. তুমি যদি সাপোজ চাবাচোন কেতিয়াবা মনটো দুখ লাগিছে, তুমি ধুনীয়াকে মানে ধুনীয়া এটা সাপোজ এটা চৰাই দেখিলা বা নেচাৰেলি কোনোবা এটা জাগাত গ'লা, তোমাৰ মনটো অটোমেটিক্যালি মানে চেঞ্জ হৈ যাব. ঠিক আছে. তো গতিকে এই মানে বিউটিফুল থিংছে এইটো আমাৰ লাইফত খুব এটা ইম্পৰ্টেণ্ট মানে তোমাৰ কয় নহয় এটা জায়গা মানে দখল কৰে যে ধুনীয়া বস্তুটো আমাৰ মুডটো চেঞ্জ কৰি দিব পাৰে. নেচাৰেল অবজেক্টস লাইক সান, মুন, ট্ৰিজ, ফ্লাৱাৰ্স, ষ্ট্ৰীমছ এণ্ড ফৰেষ্টছ আৰ সোৰ্সেছ অফ বিউটি. আৰু এইবিলাক হ'ল আমাৰ বিউটিৰ সোৰ্স. ঠিক আছে. এইখিনি মানে আমাৰ খুব ইম্পৰ্টেণ্ট হয়. নেক্সট আহিলে কমন আহিব. তোমালোকে ভালকে পঢ়িছো, নিশ্চয় কমন আহিব ইয়াৰে দেই ফিল্ম চেট্ৰি,
মই চাইছো তোমাৰ কমেন্টটো these natural elements protect and comfort living beings and being humans and animals ঠিক আছে তো এই ন্যাচারাল এলিমেন্টস খিনি কি কয় প্ৰটেক্ট কৰে আমাক কমফৰ্ট লিভিং দিয়ে হয়নে নহয় স্পেশালি মানুহ আৰু জীৱ-জন্তু stories next stories of historic deeds and noble people are also forms of beauty so এই যেনেকে ভাল ভাল মানুহে যিবোৰ কাম কৰিছে বা এই মানে আমাৰ কাৰণে যিবোৰ মানে সাপোজ আমাৰ ভালৰ কাৰণে কাম কৰিছিলে সাপোজ আমাৰ যেনেকে আমাৰ মানে সোলজার বিলাকে আমাৰ কাৰণে দেশৰ কাৰণে প্ৰাণ আহুতি দিছে হেবোৰ হে গুটেইবোৰ যিমান ধুনিয়া বস্তু আছে জুনে আমাক কিবা হয়তো হেল্প কৰিছিল হে গুটেইবোৰ বস্তুকে মানে এটা কি বুলি কৈছে ফৰ্মস অফ মানে বিউটি বুলি কৈছে হে গুটেইবোৰ বস্তুই ধুনিয়া ঠিক আছে Beauty is compared to an endless fountain of immortal joy flowing from heaven. So, it beauty कार लोगों compare करा है से endless fountain मैंने से इनके पानी बिला कुलाई थे के फवारा बुली का तो गुटी के तारे देने ता immortal मैंने ता मैंने है मैंने अमरण ही लेता 40 जोर पर मैंने जितु पृथ्वी मैंने देने को then heaven और पर आहे आही से ठीक है से Kids concludes kids se hek korise that beauty inspires hope and helps human beings overcome pain and despair to John Keats er mote beauty e hope ane akhar botora ane human being ok help kore ki koribole jate ta dukh aru nirasha overcome kori manuhe jikibo pare thik ase okay So summary to tumalake buji palane thing of beauty commentot muk janaba june june saisa commentot kobo para je mem buji paisu Hi Rahul Okay buji paisa ne summary to jodi buji paisu boli koba commentot likha aru emojis o share kora Okay. তো এতিয়া হেলে কোয়েশ্চন আনসার খিনি লৈ আমি যাও ঠিক আছে তুমি কোয়েশ্চন আনসার খিনি চালে বুজি পাই যাবা How is a thing of beauty joy forever A thing of beauty is a source of constant joy যে এটা যে মানে ধুনিয়া বস্তু এটাই মানে আমাক কনস্ট্যান্ট মানে প্ৰতিটো মুহূৰ্ততে আমাক ফুৰ্তি দিয়ে Its beauty goes on increasing and it will never pass into nothingness আৰু এই ধুনিয়া বস্তু এটাৰ বিউটিটো সদায় বাঢ়িহে গৈ থাকে এই কেতে শূন্য লৈ মানে নোহোৱা হৈ না যায় Does a thing of beauty is a joy forever আৰু সেই কাৰণে thing of beauty আমি joy forever বুলি ক'ব পাৰো ঠিক আছে Next question Explain the line তো explain কৰিব লাগিব কি কৰিবা A thing of beauty is a joy forever এই লাইনটো আমি এক্সপ্লেইন কৰিম again তো a thing of beauty is a source of constant joy its beauty goes on increasing ঠিক আছে তো এই বিউটিটো সদায় মানে আগবাঢ়ি গৈ থাকে and it will never pass into nothingness does the thing of beauty is a joy forever সেই কাৰণে আমি thing of beauty joy forever বুলি কব ইয়াতে তোমালকে সোৱা এনেকেও এক্সামত আহিব পাৰে যে explain the line or এনেকে আহিব পাৰে how is a thing of beauty is a joy forever same question or answer হয় but question to দুটা different way খুদিব পাৰে so তোমালকে please importance দি সাবা ওকে তাৰ মানে লিটাৰেচাৰত আমাক হেতুৱে চেক কৰে যে আমি বস্তু এটা কিমান ভালকে বুজি পাইছো ল্যাঙ্গুৱেজৰ পৰীক্ষাটো সেই কাৰণে হয় যে আমাৰ আন্ডাৰষ্টেণ্ডিং আছে নে নাই ল্যাঙ্গুৱেজটোৰ ওপৰত ঠিক আছে Next question What is the message that kids wants to convey through a thing of beauty তো thing of beauty tour জৰিয়তে পয়েটনো আমাক কি মেসেজ দিব ট্রাই কৰিছে ঠিক আছে তো এক মিনিট ৰবা দে পয়েমটো তোমালোকৰ ক্লিয়াৰ হল নে কমেন্টত জনাবা যে মেম ক্লিয়াৰ হৈছে বুজি পাইছা নে পয়েমটো
ওকে হাফি মৰালে সুধিছে সায়েন্স ওকে তুমি হেতু তোমালোকৰ কাৰণে সাৰপ্ৰাইজ অলপ ৱেট কৰা নিশ্চয় কেইদিন মানত গম পাবা বুজি পাইছানে পয়েমটো তোমালোকে সো প্লিজ কমেন্টত জনোৱা এতে মোৰো ভাল লাগিব যে বুজি পাই আছা ওকে ঠিক আছে তো এতিয়া তোমাৰ আহিলে কি কিয় মেসেজটো দিলে যে মানে কি মেসেজ আমাক দিব ট্রাই কৰিছে through his poem but through the poem এনেকেও দিব পাৰ a thing of beauty kids wants to convey the message that a beautiful thing is a source of everlasting joy যে এটা ধুনিয়া বস্তু সদায় এটা everlasting মানে কেতিয়াও শেষ নোহোৱা মানে আনন্দৰ এটা সোর্স মানে উৎস ঠিক আছে যে মানে কেতিয়াও শেষ নহয় বিউটি নেভাৰ ফেডস it always increases আৰু বিউটি কেতিয়াও ফেড হ'ব নোৱাৰে মানে নোহোৱা হৈ যাব নোৱাৰে ধুনিয়া বস্তু এটা বেয়া হৈ যাব নোৱাৰে আৰু সদায় হি ইনক্ৰিজ হে হয় so a thing of beauty takes away the gloom of sadness তো এতে দুখৰ এই বেয়া মুহূৰ্তখিনি সদায় thing of beauty লৈ যায় and sorrows and gives us joy and pleasure আৰু আমাক দুখখিনি লৈ যায় আমাক ফুৰ্তি দিয়ে তোমালোকৰ যদি মনত আছে সৰুতে আমাৰ কি হৈছিল যেতিয়া মাহতে কেতিয়াবা আমাক গালি পাৰিছিল হয়নে গালি পাৰে ধমকি দিয়ে তাৰ পিছত লগা লগ এটা আমি ভাল পোৱা এটা চকলেট আনি দিয়ে হয়নে বা আমি ভাল পোৱা এখন ধুনিয়া এটা পেন্সিল বক্স আনি দিয়ে লগা লগ আমাৰ মনটো বদলি যায় হয়নে বদলি যায় আমি ধুনিয়াকে হাঁহিব ষ্টাৰ্ট কৰো বা কিবা এটা ভাল পোৱা বস্তু আমাক আনি দিলে হয়নে নহয় তো সদায় মানে সেই বস্তুতে মানে এট্ৰাক্ট কৰে আমাক যে আমাৰ মনটো মানে বদলাই দিয়ে যে খপকে কিবা এটা মানে ভাল বস্তু এটা বনাই খোৱালে দে যে তাৰ পিছত আমাৰ মনটো লগালগ চেঞ্জ হল সেই সেডনেস খিনিও গুছি গল ওকে তাৰ পিছত এতিয়া আহিলে what is the legend on which the poem a thing of beauty is written legend মানে হল story যে কোনটো এটা storyৰ ওপৰত a thing of beauty poem to মানে লিখা হৈছে ঠিক আছে তো the poem a thing of beauty is written on a Greek legend মানে এটা গ্ৰীকৰ সাধু কথাৰ ওপৰত লিখা হৈছিল involving Endymion a young shepherd and the moon goddess Cynthia আৰু গ্ৰীক তোমাৰ shepherd এই দুজনৰ ওপৰত ভিত্তি কৰি তোমালোকৰ এই পয়েমটো মানে লিখা হৈছে ঠিক আছে তো এটো খুব জানিবলগীয়া কথা next what according to kids never passes into nothingness তো মানে according to kids কি বস্তু মানে কেতিয়াও নোহোৱা হৈ না যায় তো এটো এটা ইম্পৰ্টেন্ট according to kids কমা দিবা a thing of beauty is a joy forever ঠিক আছে যে এটা মানে ধুনিয়া বস্তু এটা সদায় এটা আনন্দৰ উৎস the loveliness of a beautiful thing increases ধুনিয়া বস্তু এটা সদায় আৰু ধুনিয়া হৈ গৈ থাকে every moment and it never passes into nothingness আৰু ই কেতিয়াও মানে শূন্য হৈ না যায় ই সদায় ধুনিয়াই হৈ থাকে ঠিক আছে তাৰ পিছত এতিয়া আহিলে what increases continuity in a thing of beauty তো continuously তো কিহে মানে এটা ধুনিয়া বস্তুক মানে continuously increase কৰি আছে তো ইয়াতে again according to kids আৰু বাহা according to kids a thing of beauty is a joy forever the loveliness of a beautiful thing increases every moment and it never passes into nothingness এক মিনিট ৰবা ওকে তো এইটোৱে দেখিছানে এই আনসাৰটো তোমাক এনেকৈ সুধিব পাৰে যে what increases continuously in a thing of beauty or what according to kids never passes into nothingness তো তোমাৰ দুটা ধৰণে সুধিলে আনসাৰটো সেমে হ'ব তো এনেকৈ আমি দুটা তিনটা আনসাৰো মানে দুটা তিনটা কোৱেশ্চন আমি সেম আনসাৰ দিও লিখিব পাৰো যদি আমি অলপ বুদ্ধি লগাও
নেক্সট চাই যাবা What, according to kidsৰ মতে makes human beings love life in spite of all problems and miseries যিমান দুখ কষ্ট বা প্ৰবলেমৰ বাহিৰেও কিহে কিdsৰ মতে হিউম্যান বিংক কি জীৱনটো ভাল পাবলৈ শিকায় answer so according to kids in spite of troubles and suffering human beings love life এখিনি কোৱেশ্চনৰ পৰা আমি দিছো according to ইয়াৰ পৰা ইয়ালৈকে because there are some beautiful things that move away the gloom from the depressed minds ঠিক আছে gloom মানে আন্ধাৰ তো কিছুমান মানে ধুনিয়া বস্তু আছে জুনে আমাৰ পৰা মানে হে দুখৰ মুহূৰ্তখিনি গুছাই আমাৰলৈ ভাল মুহূৰ্ত কঢ়িয়াই আনে সো বুজি পাইছানে তোমালোকে পয়েমটো যদি বুজি পাইছা কমেন্টত লিখা মেম বুজি পাইছো মই কমেন্ট বিলাক পঢ়ি আছো দেই তোমালোকৰ ক্লিয়াৰ হৈছে নে পয়েমটো তোমালোকৰ পয়েমটো ক্লিয়াৰ হৈছে নে ওকে ঠিক আছে আমি আগবাঢ়িছো ওকে ওকে নেক্সট what image does the poet use to describe beautiful bounty of the earth ঠিক আছে তো আৰ্থৰ যে ধুনিয়া বস্তুখিনি মানে কেনেকে মানে কেনেকুৱা ইমেজত মানে পয়েটে মানে ডেসক্ৰাইব কৰিছে The poet uses the image of endless fountain of immortal drink to describe the beautiful bounty of the earth. পৃথিৱীৰ ধুনিয়া বস্তুখিনি মানে পয়েটে কেনেকে ডেসক্ৰাইব কৰিছে কৈছে এই যেনেকুৱা সান আৰ্থ এবোৰ an endless fountain of immortal drink মানে এটা মানে অমৰণশীল এটা মানে ফাউন্টেনৰ এটা ড্ৰিংক আৰু যেটো কেতিয়াও শেষ নহয় কাৰণ মৰ্টেল মানে কি মৰণশীল তো ইমৰ্টেল মানে হল কি অমৰণশীল ঠিক আছে সো তোমালোকে একদম ভালকে মন দিয়া বুজি পাই আছা নহয় এতিয়া ওকে ঠিক আছে এক্সামত এবোৰ আহিলে লিখিব পাৰিবানে নাই কমেন্টত লিখা যে মেম পাৰিম এক্সামত আহিলে পাৰিব লাগিব কিন্তু ওকে নেক্সট আহিলে এটো এটা আরটিসিৰ কোৱেশ্চন হয় হা এই আগৰটোৰে হয় এটো 8 ন এটো তোমাৰ 9 বুলিও ধৰিব পাৰা ওকে কোৱেশ্চন নম্বৰ 9 আৰু এটো আরটিসি তা মানে আরটিসি মানে কেনেকুৱা ৰেফাৰেন্স টু দা কনটেক্সট তো তোমালোকক মানে এনেকে পোয়েট্ৰিৰ এটা লাইন এনেকে উঠাই দিব পোয়েট্ৰি তাৰ পিছত তোমালোকক এইটোৰ ওপৰত যেনেকুৱা a flowery band to blind us to the earth spite of despondence of the inhuman dirt of novel natures of the gloomy days of all the unhealthy and o'er-darkened ways made for our searching yes in spite of all some shape of beauty moves away the pall from our dark spirits ঠিক আছে তো আমাৰ বেয়া সময়খিনিৰ পৰা কেনেকে আমি ভাল সময়টো পাও এই প্যাৰাগ্ৰাফৰ থ্ৰু আমি গম পাইছো আৰু এতিয়া ইম্পৰ্টেন্ট কোৱেশ্চনছ খিনি চাই গৈ কন্টিনিউ কৰো What do we do every day? আমি কি কৰো every day we weave a flowery wreath to bind us to the beauties of earth. তো আমি সদায় মানে এটা ফ্লাৱাৰী ৰিথেদি মানে ফুলৰ সজ্জাৰে আমি ধুনীয়াকৈ নিজকে বাইন্ড কৰি মানে পৃথিৱীৰ গোটেই বিউটিখিনি আমি এনজয় কৰো What removes the pall from our dark spirits? So আমাৰ এই dark spirits or pall খিনি কি হেনু ৰিমুভ কৰে ঠিক আছে এক মিনিট ৰবা next a beautiful shape or thing of beauty যে কোনো ধুনিয়া বস্তু এটা বিউটিৰ হেতু সোর্স হ'ব পাৰে removes the pall মানে দুখখিনি from our dark spirits তো আমাৰ হেইখিনি গুছি গৈ পেলাই আমি আৰু সুখী হৈ যাম next question চাবা
What is the message expressed in these lines? এই লাইনটোত কি মেসেজ এক্সপ্রেস করা হইছে তো এই লাইনটোত আমাৰ যে তাতে দিলে ন এই লাইন কেটাত কি মেসেজ দিছে পয়েটে The quoted lines express the message that since man has to face all kinds of challenges আমাৰ লাইফত বহুত challenges আমি ফিল মানে ফেস কৰিব লাগিব and difficulties of life along with the beautiful experiences আৰু আমি কি বুলি কয় লাইফৰ মানে difficulties of face কৰিব লাগিব কিন্তু ধুনিয়া ধুনিয়া অভিজ্ঞতাৰে he weaves his life worth living আৰু এনেকৈ তেও মানে তেও জীৱনটো মানে এটা ভাল মূল্যবান জীৱন হিচাপে মানে ৰসাৰ সপোন দেখিছে বা বিচাৰিছে ৰচিব ওকে তো এখিনি লোকে তোমালোকৰ নিশ্চয় ক্লিয়াৰ হৈছে পয়েমটো মই যদি কও তাৰ পিছত এবাৰ আহিলে তোমালোকৰ সাপ্লিমেন্টাৰী ৰিডাৰৰ এটা ইম্পৰ্টেন্ট চ্যাপ্টাৰ হেতু হল মেমৰিজ অফ চাইল্ডহুড ঠিক আছে তো এই চ্যাপ্টাৰটো তোমালোকৰ সাগে নিশ্চয় পঢ়া হৈছে নে যদি হৈছে নে নাই পঢ়া এই চ্যাপ্টাৰটো কেনুকা চ্যাপ্টাৰটো ভাল লাগে নে বেয়া লাগে চ্যাপ্টাৰটো এটো এগেইন এটা খুব মানে বেসড অন ৰিয়েলিটি এই চ্যাপ্টাৰটো পঢ়ি থাকাচোন কমন আহিব দিয়া চিন্তা নকৰিবা খালি পঢ়াটোত ফোকাস কৰা সব হ'ব ওকে তো ইয়াতে কৈছে যে শৈশৱৰ মানে তোমাৰ মেমৰিজ বিলাক আমি বাচ্চা থাকোতে আমাৰ বহুত মেমৰিজ থাকে হয়নে নহয় তো ইয়াতে চোৱা সামাৰিটো মই তোমালোকক প্ৰভাইড কৰিছো তাৰ আগত মই তোমাক ক'ব খুজিছো এই চ্যাপ্টাৰটো দুগৰাকী লেডিৰ হয় হা তো সেই লেডি বিলাকে কি কৰি মানে তে লেডি জনীৰ মানে তেওঁলোকে নিজৰ মানে এজনী হল জিতকালা সা আৰু এজনী হল বামা তো তেওঁলোকে নিজৰ মানে জাগাত মানে নিজৰ লাইফত খুব মানে মানে কিছুমান মানে এনেকুৱা এক্সপেৰিয়েন্স ফিল কৰিছে হেতু মানে বুজাব নোৱাৰি ঠিক আছে তো হেই নিজৰ তেওঁলোকে এই বস্তুখিনি এই ৰাইটিংৰ থ্ৰুদি তেওঁলোকে দেখুৱাইছে তেওঁলোকে নিজে ৰাইটাৰো হয় তো এতেনেকে নিজৰ ষ্টৰীটো ডেসক্ৰাইব কৰিছে The chapter presents childhood memories of Jitkala Sa এটু their pen name হয় and Bama again এটু writer pen name দুজনী writer highlighting life in marginalized communities এটা marginalized communities মানে কি তোমালোকে বুজি পাইছানে SST তোমালোকে সাগে পঢ়িছা সমাজ বিজ্ঞানত marginalized community মানে আমাৰ সমাজৰ হেবোৰ মানে মানে নিম্ন বৰ্গৰ লোকসকলক যাক মানে নরমালি উচ্চ বৰ্গৰ মানুহ বিলাকে মানে সাইডত ৰাখে যে তোমালোকে এটু নকৰিবা হেতু নকৰিবা তোমালোকে আমাৰ লগত লগ নহবা তো তেনেকা হেবিলাক মানুহ কমিউনিটিক আমাৰ marginalized community বুলি কোৱা হয় ঠিক আছে Jitkala Sa describes her first day at Christian missionary school that suppresses Native American culture তো এখন মানে তেও কি হল মিশনাৰী স্কুল এখনত পঢ়িবলৈ যায় জিতকালা সাই যোৱাৰ পিছত কি হল তেও তাতে মানে কি হল তাই মানে নেটিভ আমেৰিকান আসিলে তো তেওক মানে সাপ্রেস কৰিব ট্রাই কৰিছে তো তাতে দেয়ার she feels fear alienation and humiliation due to strict discipline and unfamiliar customs আৰু তাতে তেও খুব ভয় খাইছিলে জিতকালা সাই যেহেতু তেও স্কুল গৈছিলে নিশ্চয় সৰু ছোৱালী আৰু খুব হিউমিলিয়েশন অপমানিত হৈছিল আৰু তাতে মানে ফেমিলিয়াৰ নহয় যিবোৰ নীতি নিয়ম বিলাক আনফেমিলিয়াৰ আছিল the cutting of her long hair আৰু জিতকালা সাৰ যোনখন চুলিখিনি তাতে কাটি পেলোৱা হৈছিল তাতে কি সিম্বলাইজ কৰিছে লস অফ আইডেন্টিটি এন্ড কালচাৰেল অপ্ৰেশন আৰু তাতে তাইৰ মানে আইডেন্টিটি আৰু কালচাৰেল মানে অবসেশন মানে তেওঁলোক অপ্ৰেশন সৰি যে তাতে মানে কেনেকুৱা মিশনাৰী স্কুল তুমি চুলি দীঘল ৰাখিব নোৱাৰা তুমি চুলি কাটি দিব লাগিব আৰু এইটোৱে তেওঁক মানে খুব আঘাত হানিছিলে নিজৰ সন্মানত despite resistance বাধা দিয়াৰ মানে উপৰিও she was forcibly shorn মানে তাই চুলিখিনি কাটি দিয়া হৈছিল leaving her emotionally broken দে আমাৰ লগতে যদি কোনোবাই তেনেকুৱা কৰে যে আমাৰ চুলিখিনি কোনোবাই জোৰ জবৰদস্তি কৰি কাটি দিয়ে আমাৰ কেনেকুৱা লাগিব যত আমাৰ সাপোজ আমাৰ মন নাই কৰিব ঠিক আছে কিমান এটা দুখৰ কথা হয়নে তো গতিকে তাই মানে ইমোশনালি ব্ৰেক হৈ গৈছিল
তাৰ পিছত কি হল বামা নেৰেটস তো বামা ইয়াতে কি নেৰেট কৰিছে এতিয়া সেকেন্ড ক্যাৰেক্টাৰ মানে ৰাইটাৰ বা ক্যাৰেক্টাৰটো লৈ আহো তাই কি কৰিছে experience of caste based discrimination in a Tamil village so she was a Tamil woman তো তাই কি হৈছিলে caste based discrimination মানে কাষ্টক লৈ যেটো কৰা হয় যে তই সৰু কাষ্টৰ মই ডাঙৰ কাষ্টৰ তেনেকুৱা টাইপক লৈ তাই discrimination face কৰিছিলে she observes an elderly Dalit man carrying food by a string to avoid pollution ঠিক আছে তো পলিউশন এভয়েড কৰিবলে তা মানে কি বুলি কয় যাতে হে খানাটো বেয়া হৈ নাযায় তো স্ট্ৰিংত ধৰি পেলে এনেকে খানাটো কেৰি কৰি গৈ আছে তো her brother Annan তো তাই দাদাক আন্নানে explains the practice revealing the cruelty of untouchability আৰু তেতিয়া তাই যেহেতু সৰু ছোৱালী তাই গম পোৱা নাছিল তাৰ দাদাকে এক্সপ্লেইন কৰিলে যে এনুকা মানে untouchability নামৰ যেটো আমি সুব কিছুমান কমিউনিটিক নুসুৱে মানুহবিলাকে তো তাৰ হে কেনেকে হেতু কৰা হয় আৰু লগতে ৰিভিল কৰিছিল তাই কৈছিল যে এটো ক্ৰুৱেলটি কিমান নিষ্ঠুৰ হয় তুমি ভাবাচোন এটা মানুহে যদি আন এটা মানুহক সুব নোৱাৰা বুলি কয় যে তই এটু কাৰণে যে তুমি কাষ্টত হৰু এই বস্তুটো কেনেকুৱা মানে এটা দুখ লাগা কথা হ'ব পাৰে আৰু কিছুমান কেনেকুৱা আচৰিত কথা হ'ব পাৰে হয়নে তো এই চ্যাপ্টাৰটো এটা খুব ইম্পৰ্টেন্ট চ্যাপ্টাৰ যে আমাৰ মানুহবিলাক আমি সব একে আমাৰ মাজত কোনো ভেদাভেদ নাই যে এটু আনটাচেবল এটু অমুক হেবোৰ মিছা কথা তো আমি হেতু সদায় মানে ফোকাস কৰিব লাগে আৰু এই চ্যাপ্টাৰটোৱে আমাক হেতুৱে ৰিভিল কৰিছে তো Bama realize কৰিলে that education and self respect are tools to fight injustice তো Bama তেতিয়া realize কৰিলে যে education শিক্ষা আৰু self respect যেতিয়া আমি নিজক সন্মান কৰিম এইবিলাকে হল অন্যায়ৰ বিৰুদ্ধে যুদ্ধ কৰা কিছুমান আহিলা শিক্ষা আৰু তাই self respectক আহিলা বুলি ক'লে ঠিক আছে tools বুলি ক'লে so the chapter exposes social oppression তো ইয়াতে চ্যাপ্টাৰটোৱে social oppression ক expose কৰিছে দেখুৱাইছে যে socially কেনেকৈ কিছুমান মানুহক dominate কৰে and stresses awareness of an empowerment as paths to equality আৰু ইয়াতে এই চ্যাপ্টাৰটো কিহত জোৰ দিছে স্ট্ৰেছ দিছে awareness এইবোৰ বস্তু তোমালকে আনসাৰত লিখিব পাৰা awareness and empowerment মানে যেখিনি সতৰ্কতা সজাগতা আৰু এম্পাওয়ারমেন্ট মানে আমাৰ সবলীকৰণ এইবিলাক হল মানে ইকুৱেল হোৱা মানে মানে আমি গুটেবিলাক যেতে সমান হ হেতুৰ এটা ৰাস্তা আৰু এটো দুটা ওয়েতে আমি এৱেৰ হ'ব লাগিব আৰু এম্পাওয়ার হ'ব লাগিব মানে সকলোৱে নিজে নিজৰ ভৰিত থিয় হ'ব লাগিব কাম কৰিব লাগিব হয় নে নহয় তো এই চ্যাপ্টাৰটো বুজি পাইছানে তোমালকে যদি পাইছা ইয়েস মেম বুজি পাইছো বুলি কমেন্টত দি দিয়া Okay. Gaming writer is a ma'am. মই তোমাৰ মেসেজ পঢ়িছো দিয়া দেখি আছো ক্লাসটোত তুমি মেমোরিজ অফ চাইল্ডহুড এটো ফোকাস কৰা খুব ইম্পর্টেন্ট চ্যাপ্টার ঠিক আছে মই মেসেজটো পঢ়িছো তোমাৰ দেখা পাইছো তো চ্যাপ্টাৰটো বুজি পাইছানে কাৰণ তোমালকৰ যেটো এক্সাম আহি আছে এক্সামটোৰ কাৰণে খুব ইম্পর্টেন্ট চ্যাপ্টার হয় তো সেই কাৰণে তোমালকৰ কাৰণে ব্যাকলগ খিনি আনিছো বুজি পাইছানে নাই চ্যাপ্টাৰটো তোমালকে মোক প্লিজ জনোৱা জনে জনে চাই আছা মোৰ ভিডিওটো Okay. Next এতিয়া আহিম আমি ইয়াৰে কোৱেশ্চন আনসাৰ খিনি লৈ ওকে ঠিক আছে তো গেমিং উইথ আৰডি ন তোমাৰ নামটো কৈ দিবা তেতিয়া মই লব পাৰিম ঠিক আছে What was Jitkala's idea regarding short and shingled hair Shingle মানে তোমার একদম curly hair ঠিক আছে তো তার কি আইডিয়া আছিল regarding short and shingled hair Jitkala's idea was that short hair was worn by mourners ঠিক আছে mourner মানে জুনে শোকত থাকে দুখত থাকে and shingled hair was worn by cowards তো তাই ভাবিছিলে কি curly hair হিয়তে হেবোৰ মানে দৰ্পক coward মানুহবিলাকে হে পিং চাই ওকে Next question কি কৈছে সাবা
When did Bama experience untouchability? তো বামাই কেতিয়া কি বুলি কয় যে untouchability তোমাৰ experience কৰিছে লাইফত again important examত এনেকুৱা টাইপ question সুধিব so question get answers one day Bama found an elder holding out a packet of vadai a kind of মানে কিবা এটা খানা food হয় by its string without touching it তো এডাল string এডাল লটকাই খানাটো চোৱা নাই এনেকে elderly মানুহ এটাই গৈ আছে ডাঙি ডাঙি she learned from her brother that তাই তাৰ দাদাকৰ পৰা ককায়কৰ পৰা গম পালে যে কিনু গম পালে তাই কি গম পালে মোক এক মিনিট that the man behaved like that because he was of low caste কাৰণ হি মানুহজনে যে খানাটো ধৰা নাই ষ্ট্ৰিংত লৈ লৈ গৈ আছে কাৰণ হি low casteৰ আছিল does she experience untouchability আৰু এনেকৈ তাই untouchability টো মানে এক্সপেৰিয়েন্স কৰিলে কাৰণ আমাৰ মানুহে কেতিয়া মানে এনেকুৱা untouchability বা এইবোৰ যেটো সুব নোৱাৰা এইবিলাকত কেতিয়া মানে মানে কৰিবও নালাগে আৰু কাৰ লগত হবও মানে নিজেও কৰিব নালাগে নিজৰ লগতো হ'ব দিব নালাগে কাৰণ এটো আমি মানুহ হিচাপে সকলো সমান কিন্তু বামাৰ লাইফত এটো এটা খুব ডাঙৰ এক্সপেৰিয়েন্স তেতিয়া তাই প্ৰথম মানে ফিল কৰিলে যে ও এনেকুৱাও কৰে নেকি মানুহক সো খুব এটো এটা ইম্পৰ্টেন্ট হয় সো তোমালোকে বুজি পাইছানে এখিনি লৈকে যদি পাইছা কমেন্টত জনোৱা মোক বুজি পাইছানে নাই কিবা ডাউট আছে যদি খুধা মই কমেন্টখিনি পঢ়ি আছো যদি বুজি পাইছা লাভ ইমোজি দিয়া ওকে থাম্বস আপো দিব পাৰা আৰু কমেন্ট সেকশনটোত অলপ জু ইমোজিসো দিব পাৰা দে কাৰণ আমাৰ অসমৰ লৰাছলে কি জু হয়নে নহয় এই চ্যাপ্টাৰটো হয় তোমাৰ মেমৰিজ অফ চাইল্ডহুড সাপ্লিমেন্টাৰী ৰিডাৰৰ এটা চ্যাপ্টাৰ ওকে জু ইমোজিও দিব পাৰা দেই ওকে থ্যাংক ইউ বঢ়িয়া বঢ়িয়া ওকে ওকে থ্যাংক ইউ ঠিক আছে সো এতিয়া আমি কোৱেশ্চন থাৰ্ড কোৱেশ্চনটোলৈ আগবাঢ়িছো Third question is kese how did Jitkala Sa try to hide herself from others in the school tai belekor pra nijok kenekoi lukabole mane try korisile look did she succeed tai safol hoisile ne Jitkala Sa hid herself in a large empty room tai dangor room etat nijok lukwai rakhisile thik ase with 3 beds tinikhon bisona thaka ta dangor roomot tai lukai asile she crept under the bed তাই মানে ক্ৰেপ্ট কৰি মানে মনে মনে যাই বিছনাৰ তলত আছিল farthest from the দৰজাৰ পৰা দূৰৰ এখন বিছনাত তাই আছিল ঠিক আছে she did not succeed in her attempt as girls and women entered the room তাই এই লুকুৱা মানে হেইটো তাই মানে সফল হ'ব নোৱাৰিলে কাৰণ ফিমেল আৰু মানে ছোৱালী বিলাক মহিলা বিলাক ৰুমটোত সোমাই গল and dragged her out তাই টানি দূৰত আনিলে tied her to a chair তাই চকী এখনত বান্ধিলে and cut her hair তাই চকী এখনত বান্ধি তাই চুলিখিনি কাটি পেলালে তো তাই এনেকে তাইক মানে খুব দুখ পালে তাই ঠিক আছে next question why did Jitkala Sa feel uncomfortable in the dining room তো তাই ডাইনিং ৰুমত কিয় uncomfortable feel কৰিলে অটাবসুমে খুদিছে মেম সাপ্লিমেন্টারি মোৰ মতেটো তোমালকে জিমান পাৰা গুটে চ্যাপ্টাৰ খিনি কোৰ্সটো কমপ্লিট কৰি যোৱাটোৱে মোৰ কাৰণে ভাল বুলি মই ভাবো তেতিয়া তোমালকৰ মানে একো প্ৰবলেম নাথাকিব যি কোনো আনসাৰে লিখিব পাৰিবা সো গুটে কিটা চ্যাপ্টাৰে পঢ়ি যোৱা জিমান পাৰা খুব হেল্পফুল হ'ব বুলি মই ভাবো ঠিক আছে কাৰণ এতিয়াটো তোমালকৰ একেদিন পঢ়িলেও খুব ভালকে হৈ যাব তো ইয়াতে কোৱেশ্চনটো যে তাই কিয় আনকমফৰ্টেবল ফিল কৰিছিল যে Jitkala Sa felt uncomfortable in the dining room because she could not follow the instruction as she was very nervous. So tai uncomfortable hoy goisil dining room ot kyo karon tai mane
একো মানে ইনষ্ট্ৰাকশ্যন মানে কি আছিল তাই ফলো কৰা নাছিলে কাৰণ তাই বহুত ভয় খাই আছিল moreover তাৰ উপৰিও she also found a strange lady and a man staring at her আৰু তাই এজন strange এটা মানে আচৰিত মতা মানুহ আৰু এগৰাকী মাইকী মানুহ দেখিছিলে যোনে তাই ফালে ষ্টেৰিং মানে লাগিছো এনেকে যে লাগি আমাৰ ফালে বহুত টাইম চাই থাকে তো অবভিয়াছ কথা আমাৰো ভয় লাগিব তেনেকে চালে তো তাই জিতকলা চাই তাই তেনেকে ভয় খাইছিলে এটো 4 আছিলে এটো এবাৰ 5 তো why did Bama feel terribly sad and provoked তো কিয় মানে তাই মানে খুব ভয় খাইছিলে আৰু মানে একদম provoked ফিল কৰিছিলে যে কি হল মানে এটো মানে দেখি বস্তু তো Bama felt terribly sad and provoked when she came to know that facts behind the way and the elder carried the packets with a string ঠিক আছে তো তাই হে ফ্যাক্টস বিলাক যেতিয়া গম পালে তাই মানে একদম মানে আচৰিত হৈ গল তাই খং উঠি গল আৰু তাই ভাবিলে বুঢ়া মানুহে তাই এনেকে ষ্ট্ৰিঙত খানা লৈ গৈ আছে হি ওয়াজ নট সাপোজড টু টাচ দ্য এডিবলছ এডিবল মানে খোৱা বস্তু খোৱাৰ যোগ্য বস্তুক এডিবল বুলি কয় তাৰমানে তেওঁ বুঢ়া মানুহজনে সেই বস্তুখিনিক চোৱাৰো মানে তেওঁ মানে পারমিশন নাছিলে এজ হি ওয়াজ আনটাচেবল কাৰণ তেওঁ এজন আনটাচেবল আছিলে সেই কাৰণে তেওঁ সেইখিনি চোৱাৰো অধিকাৰ নাছিলে ঠিক আছে তো আমি এটো বুজি পালা না যে মামাই কি কাৰণে তোমাৰ মানে খুব মানে একদম উত্তেজিত হয় তাই মানে একদম বেয়াকে গাত বস্তুটো লাগি গৈছিলে যে এই বুঢ়া মানুহজনক এনেকুৱা কৰা দেখি যে এজন এল্ডাৰলি পাৰ্সন হয় যাক মানে খোৱাৰ কাৰণে তাক বস্তুটো দাঙি নিব দিছে কিন্তু খানাটো চুবলৈও দিয়া নাই ষ্ট্ৰিং এটালত ধৰি এনেকে দাঙি নিব দিছে আৰু হে কিয় কৰিলে কাৰণ তেওঁ এজন আনটাচেবল মানে এজন চুব নোৱাৰা মানে নিম্ন সৰু কাষ্টৰ বুলি তেওঁক মানে গণ্য কৰি এই কামটো কৰা হৈছিল এইটো কথাই তাইক মানে খুব খং উঠিছিলে তাইক উত্তেজিত কৰি তুলিছিলে আৰু সেই কাৰণে তাই মানে এনেকে মানে একদম টেৰিবলি মানে বহুত বেয়া লাগিছিলে বহুত বেয়াকে তাই দুখ পাইছিল ওকে নেক্সট কোৱেশ্চনটো চোৱা What did Annan say about his community to the narrator? তো এটা narratorক তাইক মানে বামাক কি কৈছিলে যে আন্নানে Annan told the narrator that she belonged to a community of lower caste. Annane tar bamak koisile je tumi eta lower casteor community belong kora. ঠিক আছে তো তুমি এটা lower casteor swali hoy tene koise manu hoy the people from upper caste did not respect his caste are lower casteor manukhinik mane annan hator caste ei upper casteor manukhini ekkebare respect nokore the people from upper caste through thought them untouchables are upper casteor manukhini teolokok untouchables boli bhabe if they ever got in contact with the lower caste they felt dirty আৰু যদি ভুলতেও যদি তেওলোকে কন্টাক্টত আহি হাতখনে কিবা এটা লাগি গল বা কিবা তেওলোকৰ এডিবল খিনিয়ে খাই দিল সুই দিলে আনটাচেবল মানুহখিনি লোৱাৰ কাষ্ট খিনি এই তোমাৰ মানে হাই কাষ্টৰ আপাৰ মানুহখিনিয়ে লগালগ নিজকে লেতেৰা বুলি গণ্য কৰে যে আমি লেতেৰা হৈ গলো এওলোকে মোক চুলে নহয় তো কিমান এটা ডাৰ্টি মাইন্ডসেট হয়নে তো এই বস্তুখিনিয়ে মানে নিজৰ কমিউনিটিৰ বিষয়ে নিজৰ ককায়েক আন্নানে বামাক বুজাইছিল যে এনুকা এনুকা ঘটনা ঠিক আছে সো বুজি পাইছানে ওকে আনিম মই স্কিল ৰাইটিংৰ ওপৰতো আনিম ভিডিও বনাম চিন্তা নকৰিবা দেই মেম মোৰ নামটো খুদিছে মোৰ নামটো স্বাধীনতা হয় ওকে ঠিক আছে তো এইখিনি বুজি পাইছানে তোমালোকে মেমৰিজ অফ চাইল্ডহুডৰ ওপৰত কোৱেশ্চন আনসাৰ আহিলে লিখিব পাৰিবানে নাই যদি পাৰা কমেন্ট বক্সত লিখা মেম পাৰিম লিখিব কমেন্টত ৰিপ্লাই দিয়া যে পাৰিম নে নোৱাৰিম কমেন্টত লিখা বঢ়িয়া
रोहित भट्टाचार्य दिखसे मैम पारिम बढ़िया रोहित बढ़िया हाय हेलो ओके हब हब गुटे हब आमी चिंता नकरिबा आहि থাকিব क्लास बिलाक আজিৰ টু ক্লাস টু বুজি পাইছানে নাই এক্সামত এইবোৰ আহিলে লিখিব পাৰিবানে নাই কোৱেশ্চন আনসাৰ বিলাক মোক তোমালকে জনোৱা কমেন্টত হাই ফিৰদৌস মোৰ খবৰ ভাল আশা কৰো তুমিও ভালে আছা পঢ়া শুনা প্ৰিপাৰেচন এক্সামৰ ভালে ভালে চলি আছে কাৰণ আহিলে এক্সাম হয় নে নহয় ওকে নেক্সট কোৱেশ্চনলৈ আগবাঢ়িছো ওকে এটু কৰিলো নেক্সট ৱা What was Jitkala Shah's immediate reaction to the cutting of her hair? চুলিখিনি যে কাটিলে জিতকালা চাই কিনো ৰিয়েকশন দিলে তো জিতকালা Shah's immediate reaction to the cutting of hair was that she felt like one of many animals driven by হাৰ্ডাৰাৰ ঠিক আছে তো তাই মানে এনেকে ভাবিলে চুলিখিনি কাটাৰ পিছত যে তাই যেন এটা মানে সৰু সৰু এনিমেলছে হৈ জনে হেইতে মানে গ্ৰুপত এনেকে মানে দৌৰি থাকে তেনেকুৱা তাই মানে নিজকে বহুত বেয়া ফিল হল মানে ঠিক আছে ओके सो कमेंट तो पढ़ी आছো তোমাৰ ফিৰদৌস লিখিছে মেম ৰাতি বহুত বেছি টোপনি ধৰে পঢ়িব নোৱাৰি কি কৰিম প্লিজ উপায় এটা দি সো পঢ়িব এতিয়া তুমি ৰাতি টোপনিটো ভালকে মাৰি লবা মানে আগদিনাৰখন তাৰ পিছত দুপৰীয়া অলপমান ৰেষ্ট লৈ লবা তাৰ পিছত পঢ়ি থাকিবা আৰু কফি চাহ খাই পেলে কাৰণ একেদিনটো তোমালকে কষ্ট কৰিবই লাগিব হয় নে নহয় হেতু আৰু মন্ত্ৰ খালি মোটিভেট কৰিবা যেতিয়া পঢ়িব মন না যায় নিজৰ কেৰিয়াৰৰ কথা নিজৰ লাইফটোৰ কথা ভাবিবা obviously পঢ়িব মন যাব টোপনি গুছি যাব একদম ওকে Next, why was Jitkala Shah in tears on the first day in the land of apples? So, tate Jitkala Shah mane kyo iman dukhot asile land of apples. Okay. So, on the first day in the land of apples, Jitkala Shah in tears because the school authorities attempted to cut her hair mercilessly. So, teoloke school authority jor jabardasti kore doyahin bhabe tar sulikhini kati disile in spite of her stark resistance. Tai bar bar mana kora pisoto her hair was clipped off. Kati dia hoisile. ঠিক আছে এতিয়া আহিলে তোমাৰ লং কোৱেশ্চন describe the experience Bama had on her way back home which made her feel sad long question তোমালকে কৈছিল যে মেম লং কোৱেশ্চনো লাগে so long question so when Bama was on her way back home she was watching the people working with cattle to tread out the grain and the landlord watching proceedings sitting on piece of sacking spread over a hedge ঠিক আছে তো তাই যেতি আহিছিলে কি হৈছিলে যে কেটেলৰ লগত মানে কেটেলে টানি টানি মানে গ্ৰীন খিনি উলাইছিল আৰু ল্যান্ডলৰ্ডে মানে এই বস্তুখিনি চাই আছিল যে প্ৰসিডিং টো ঠিকে আছে নে নাই বস্তুবিলাক Bama saw an elderly man coming from the direction of the market তো বামাই দেখিলে এজন বুঢ়া মানুহ মাৰ্কেটৰ পৰা বজাৰৰ ৰাস্তা কাখৰ ৰাস্তাটোৰ পৰা আহি আছে he was carrying a small packet by its string without touching it to khanar eneke string edi dhori ani asile the manner in which he was walking made her shriek with laughter jeneke he khana to eneke dhori ase tai oloman hahi uthile titia lage ta kahini to gom pone the man went straight up to the landlord and bowed low to manu to logalog landlord usor loga aru eneke mane সম্ভাষণ জনালে জনাই and extended the packet towards him aru to packet to aguai dile he cupped the hand that held the string with the other hand ঠিক আছে তো তেও তেনেকে মানে string edi তেনেকে তেও মানে খানাটো ললে ঠিক আছে
ওকে তো খানাটো তেনেকৈ লৈ ল'লে সাপোজ এনেকুৱা মানুহটোৱে সাপোজ তোমাৰ এনেকৈ ষ্ট্ৰিংটো আনিলে তুমি সাপোজ বস্তু এটা পতা মানে তোমাৰ ধৰি লও মানুহটোক তোমাৰ নুচুৱা তুমি মানুহটোক তো আমি কি তেতিয়া কি কৰোঁ এনেকৈ তোমাৰ কেটচ কৰা টাইপ কেনেকৈ এনেকৈ কিবাকৈ ধৰোঁ আৰু যাতে তাৰ হাতৰ লগত টাচটো নহয় আৰু তো তেনেকুৱা দেখি তাই বহুত আচৰিত হ'ল বামা নেৰেটেড দ্য ফানি ষ্টৰি টু হাৰ ব্ৰাদাৰ তো বামাই গৈ পেলাই কথাটো ক'লে এনেকুৱা এনেকুৱা খানাটো দিওঁতে মানুহজনে এনেকৈ ধৰিলে who informed her that upper caste people believe that others must not touch them upper caste মানুহখিনি বিলিভ কৰে যে বাকি মানুহবিলাকে যাতে টাচ নকৰে they would be polluted আৰু তেতিয়া তেওঁলোকে polluted মানে লেতেৰা হৈ যাব ঠিক আছে তুমি ভাবাচোন মানুহে চুলে লেতেৰা মানুহ হ'ব পাৰে নেকি কেনেকুৱা মেন্টেলিটি এইবোৰ তো এইবোৰ দেখি বামা অলপ আচৰিত হ'ল বামা could realized why the old man did not touch the contents but বামাই ৰিয়েলাইজ কৰিলে যে কি কাৰণে সেই বস্তুখিনি খানা বস্তুখিনি বুঢ়া ওল্ড মেনজনে হেৰি কৰা নাছিলে টাচ কৰা নাছিলে বাট হেল্ড দ্য পেকেট বাই ইটছ ষ্ট্ৰিং আৰু ষ্ট্ৰিংটো ধৰিহে পেকেটটো ধৰিছিলে তো এইটো দেখি বামাই তেতিয়া আচল ৰিজনটো বুজি পাই গ'ল Okay, when she thought over this, তাই এতিয়া এটোৰ ওপৰত ভাবিলে practice of untouchability, she became infuriated. Okay, তো তাই যেতিয়া এই বস্তুটো দেখিলে তাই মানে একদম মানে আচৰিত হৈ গ'ল বোলে এইটো কি হৈ আছে ঠিক আছে তোমালোকে এবাৰ আনসাৰটো চোৱাচোন ওকে তো বুজি পালানে এইটো খুব এটা ইম্পৰ্টেণ্ট হয় যে তাই সিচুৱেশ্যনটো কি তাই মানে ইনফিৰিয়েটেড হ'ল তাই মানে আনটাচেবিলিটিটো গম পালে ইনফিৰিয়েটেড মানে তাই বহুত খং উঠিলে যে তাই কি হৈ আছে এইবোৰ হয়নে নহয় তাই যিহেতু সৰু ছোৱালী তথাপিও তাই বুজি পালে নেক্সট কুৱেশ্যনটো চব বামা's experience is that of a victim of the caste system তো বামাৰ এক্সপিৰিয়েঞ্চটো পৰা গম পাই যে she was a victim of caste system ঠিক আছে যে মানে কি দেখিলে যে কেনেকুৱা মানে কাষ্ট চিষ্টেমটো কি হয় তাই ফেচ কৰিলে what kind of discrimination does জিতকালাস এক্সপিৰিয়েঞ্চ ডেপিক আৰু কিন্তু জিতকালাৰ এক্সপিৰিয়েঞ্চটো কেনেকুৱা ধৰণৰ মানে ডিসক্ৰিমিনেশনক দেখুৱাই what are their responses to their respective situation তাহাঁতৰ ৰেসপন্সেস কি এই কোৱেশ্চনটো বহুত বেছি ইম্পৰ্টেন্ট কাৰণ ইয়াতে দুটা ক্যাৰেক্টাৰৰ কথাই সোমাই আছে তো ভেৰি ভেৰি ইম্পৰ্টেন্ট শুনা তো বামা ইজ এ ভিকটিম অফ কাষ্ট সিস্টেম বামা কাষ্ট সিস্টেমৰ এটা ভিকটিম হয় ওকে এন্ড শি হ্যাজ বিন বৰ্ন ইন আ দলিত কমিউনিটি তো তাই দলিত ওমেন হয় এগৰাকী সো তো লোৱাৰ কাষ্টত জন্ম হোৱা জিতকালা শাহ ইজ এ নেটিভ আমেৰিকান হু ফাইন্ডস দ্যাট পিপল হু হ্যাভ overpowered the natives are out to destroy their culture ঠিক আছে তো তাই জিতকালা শাহ হল এজনী নেটিভ আমেৰিকান সো তেও কি হৈছে তেও কি গম পালে যে যিবোৰে মানে তেওঁলোকৰ নেটিভস বিলাকক ওভাৰপাৱাৰ কৰিলে তেওঁলোকক মানে ডমিনেট কৰি ওপৰত গল তেওঁলোকে এতিয়া এই নেটিভস বিলাকৰ কালচাৰটো মানে ব্ৰেক কৰিব ডেষ্ট্ৰয় কৰিব ট্ৰাই কৰি আছে ঠিক আছে she notices that discrimination against native american culture and women তাই জিতকালা চাই ফিল কৰিলে যে নেটিভ আমেৰিকান আৰু মানে কালচাৰ আৰু womenৰ ওপৰত খুব অত্যাচাৰ চলোৱা হৈছে the cutting of her long hair is symbolic of being subjected to the foreign rulers আৰু এই যে চুলিখিনি যে কাটি দিলে হেতুৰ পৰা গম পালে হিয়তে ফৰেন ৰুলাৰ্ছৰ মানে কেনেকে তেওঁলোকক মানে হেই কৰিলে কন্ট্ৰোল কৰি নিজৰ মতে চুলিখিনি কাটি দিলে in their culture only unskilled warriors who were captured had their hair shingled by the enemy ঠিক আছে তেওঁলোকৰ কালচাৰত মানে এই যিবোৰ আনস্কিল্ড মানে ওয়াৰিয়ৰ থাকে তেখেতক মানে তেখেত বিলাকক ক্যাপচাৰ কৰাৰ পিছত মানে চুলিখিনি তেনেকে মানে কাটি দিয়া হয় এনিমে মানে হেৰিখিনি কি বুলি কয় যে কাটি দিয়া হয় এনিমিৰ মানে কাৰণ বিলাকৰ মানে জনে হাৰালে হেহতে কাটি দিয়ে তাহাঁতক
both of them rebelled against সিহঁতে মানে প্ৰতিবাদ কৰিলে হা existing circumstances so বামা আৰু এই দুজনে প্ৰতিবাদ কৰিলে they struggled hard to remove the discrimination and other barriers raised by people in power oppression prejudice social injustice and ignorance তো তেওঁলোকে কি কৰিলে তেওঁলোকে struggle কৰিলে আৰু remove কৰিব try কৰিলে তেনুকা ধৰণৰ discrimination হে এনুকা ধৰণৰ barrier বিলাক গুছি যাব লাগে যত people বিলাকে মানে এনেকে মানে মানুহক মানে power দেখুৱা oppress কৰিছে dominate কৰিছে prejudice মানে prejudge কৰি মানুহক মানে মানুহটোক মানুহ হিচাপে নাচাই ডাইৰেক্ট ই দলিত ইয়াক জিটি কৰ তেনুকা টাইপ তো এই social যিখিনি মানে injustice অন্যায় হৈ আছিল আৰু ignorance বিলাকৰ ওপৰত সিহঁতে সদায় গুছাব try কৰিছিল the tool which they carried for their safety is education আৰু তাহাতৰ মানে safetyৰ কাৰণে যেটো তেওঁলোকে মেইন টুল বুলি ভাবিছিল হেতু তাহাতে education বুলি কৈছিল both of them studied hard হিহঁতে বৰ কষ্ট কৰিছিল and earned name for themselves আৰু নিজৰ নামটো তেওঁলোকে উজলাই তুলিছিল their works depict their viewpoints and carry on their struggle আৰু তাহাতৰ কামখিনি থ্ৰু দি তেওঁলোকৰ মানে কি বুলি কয় যে viewpoints খিনি গম পোৱা যায় viewpoints খিনি গম পোৱা যায় তাহাতৰ কষ্টখিনি আৰু their struggle against the discrimination that finds the free flow of their spirits ঠিক আছে আৰু তাহাতৰ যিখিনি discriminationক লৈ তাহাতে যিখিনি মানে struggle কৰিছিলে হিখিনি মানে কি কৈছে যে that finds the free flow of their spirits তেতিয়া হেতুতে গম পাই যে তেওঁলোক মানে কিমান মানে তেওঁলোকৰ আত্মা গিতা তেওঁলোক মানুহ হিচাপে কিমান ভাল আছিল ঠিক আছে বুজি পাইছেনে এটো খুব এটা ইম্পৰ্টেন্ট পইণ্ট Okay. Okay. তো এখিনি তোমালোকৰ সো তোমালোকে বুজি পালা ক্লাস 2 যদি বুজি পাইছা yes ma'am বুজি পাইছো বুলি দিব পাৰা সো ওকে সো আজি ক্লাস 2 এখিনি লৈ আছিল Thank you আমার লগত মোৰ লগত জড়িত হৈ ক্লাসটো তোমালকে সালা তোমালকে এতিয়া আগন্তক এই পৰীক্ষা প্ৰিপাৰেচন খিনি ভালকে কৰা ডাউটস থাকিলে কমেন্টত খুদিবা আমাৰ WhatsApp চ্যানেলটো ডেসক্ৰিপচনত লিংক দিয়া আছে জয়েন হোৱা এপটো ডাউনলোড কৰিলে তোমালকে আজিৰ ক্লাসটোৰ নোটস খিনি প্লাস প্ৰ্যাকটিস সেট এটাও তোমালকে পাই যাবা ফ্ৰীতে তো চিন্তা নকৰিবা তোমালকে পঢ়ি থাকা তো তোমালকক নিশ্চয় লগ পাম তো এতিয়াৰ কাৰণে বাই ফৰ নাও গুড নাইট